Hello, good evening. Hello, কোন আছে please say hi. Hi বুলি ক'ব. কোন আহি আছে যিসকলে আহিছে আমাৰ লাইভ সেশনত please say hi. Simply say hi. অকল hi বুলি ক'লে হ'ব, বেলেগ একো কৰিব নালাগে. পাৰিলে অলপ কমেন্ট কৰিলে বেয়া নহয়. আৰু সকলোকে ৰিকুৱেষ্ট কৰিছোঁ, আমাৰ RN এছ'চিয়েটৰ ফালৰ পৰা আমি ৰিকুৱেষ্ট কৰিছোঁ সকলোকে যে আপোনালোকে এই লাইভটো মানে সেশনটো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰক. আপোনালোকৰ যিবিলাক আমাৰ ল ৰিলেটেড যিবিলাক গ্ৰুপ আছে গ্ৰুপত আপোনালোকে শ্বেয়াৰ কৰিলে বেছি ভাল হয়. বুজি পাইছেনে? আমি ইমান কষ্ট কৰি এই সেশনটো দিছোঁ, আপোনালোকে অকণমান যদি আপোনালোকে আমাক সেইটো কোন দয়া কৰে. এতিয়া বহুতে পেনিক হৈ আছে, বহুতে মানে কি হৈ আছে জানানে, এই কুৱেশ্যনছবিলাক বহুতৰ কণ্ট্ৰাডিকশ্যন কিছুমান আহিছে. মানে আমি পাইছোঁ গুৱাহাটী হাইকোৰ্টৰ যিটো আমাৰ আনচাৰ কি আপোনাৰ পাব্লিছ কৰিছে, সেইটো আনচাৰ কি আমাৰ হাতত আহি পৰিছে. তো ইয়াতে মই কেইটামান কথা ক'বলগীয়া আছিলে. মই কালি কৰিছিলোঁ, আৰু কালি এটা কালি আমাৰ ইণ্টাৰপ্ৰিটেশ্যন এটা ভুল হৈ গৈছিল. এইটো কুৱেশ্যন নম্বৰ 7, কুৱেশ্যন নম্বৰ 7টো আমাৰ ভুল হৈ গৈছিল, সেইটো আমি কাৰেক্ট কৰিব লাগিব. আৰু কুৱেশ্যন নম্বৰ কিমান আছিলে? 48 নে? কুৱেশ্যন নম্বৰ 48 আগৰ সেইটো আনা, আগৰ মোৰ মেটেৰিয়েলছটো আনা. কুৱেশ্যন নম্বৰ 48টো অলপ কিবা দেখাই আছে হা, যে এইটো আমাৰ প্ৰব্লেম নাই, প্ৰব্লেমটো গুৱাহাটী হাইকোৰ্টৰ আছে. আৰু কুৱেশ্যন নম্বৰ 48 দিয়া আছিলে, আৰু 45টো আমি যিটো ইণ্টাৰপ্ৰিট কৰিছিলোঁ সেইটোৱে কাৰেক্ট হয়. বা যেই নহওক, মই লাইভটো ষ্টাৰ্ট কৰিছোঁ. ঠিক আছে, যিসকল আহিছে আৰু যিসকল অহা নাই তো নালাগে. তো আমি যিমান পাৰোঁ আমি ক্লাছটো আমি আজি ছেশ্যনটো শেষ কৰি, আৰু আমি আপোনালোকক এইটো বস্তু শ্বেয়াৰ কৰিছোঁ. আমি যিটো বনাইছোঁ, আমি এনালিচিছ যিটো বনাইছোঁ, এনালিচিছটো আপোনালোকে নিশ্চয় পাইছে. আপোনালোকক আমি চেণ্ড কৰিছোঁ, PDF আমি চেণ্ড কৰিছোঁ. আৰু দৰকাৰ হ'লে কাৰোবাক যদি লাগে ক'ব, আমি PDF চেণ্ড কৰিম, আমি PDFটো পঠাই দিম. আমাৰ তাত আছে, আৰু চব মানে ডাটা বেচিছ হয়. যিমানখিনি পাৰিছোঁ আমি ডাটা বেচিছত কৰিছোঁ. আৰু প্ৰায়খিনি কুৱেশ্যনছটো ষ্টেট ফৰৱাৰ্ডে হয়. তো যোৱাকালি আমি ছেশ্যনটোত, আৰু বিশেষ ইমান পাতনি মই নেমেলোঁ যিহেতু আমাৰ টাইম যথেষ্ট লাগিব. যোৱাকালি আমি 50টা কুৱেশ্যন 1 to 50লৈকে আমি যোৱাকালি কৰিলোঁ. 1 to 50 আমি যোৱাকালি কৰিলোঁ. যোৱাকালি আমি 1 to 50 কৰিলোঁ. এতিয়া আছে আমাৰ 51 to 100 আছে. তো ইয়াৰে মই ক'বলগীয়া আগত, মানে এই ক্লাছটো কৰিবলৈ যোৱাৰ আগত, মেটেৰিয়েলছটো মোক লাগিব, পুৰণা মেটেৰিয়েলছটো. এইখিনি ক'বলৈ যোৱাৰ আগতে যে মই এটা বস্তু আপোনালোকক ক'ব খুজিম, যে বস্তুটো মই অকল ক্লিয়াৰিফাই কৰিব বিচাৰিছোঁ যে কুৱেশ্যন নম্বৰ 7, তো এইটো মই কৈছিলোঁ যে কিছুমান বস্তু কণ্ট্ৰাডিকশ্যন আছিলে. তো কণ্ট্ৰাডিকশ্যনটো আমাৰ শেষ হৈছে. ৰাতিপুৱাও আপোনালোকৰ কোনোবাই আমাৰ গ্ৰুপত কৰিছে, আমি কৰিছিলোঁ যে আমি ইভিনিং ক্লাছত এইখিনি আমি ক্লিয়াৰিফাই কৰিম. কুৱেশ্যন নম্বৰ যিটো 7 আছিল, কুৱেশ্যন নম্বৰ 7টো আমি অপশ্যন আপোনালোকক দিছিলোঁ A. এইটো ইনফেক্ট A নহয়, এইটো কি হ'ব? এইটো হ'ব আমাৰ অপশ্যন B, লৰ্ড উইলিয়াম বেণ্টিং. এইটো লাগিব মোক অকণমান, এক মিনিটৰ কাৰণে লাগিব. এইটো মই সকলোকে মই ক্লিয়াৰিফাই কৰি দিছোঁ দেই. সকলোৱে আপোনালোকে এইটো চাব, সকলোৱে বস্তুটো নটিচটো লৈ ল'ব যে এইটো হৈছে আমাৰ লৰ্ড উইলিয়াম বেণ্টিং, গভৰ্ণৰ জেনেৰেল. কুৱেশ্যন নম্বৰ 7টো আছিলে আমাৰ. এইটো আমাৰ কালি এক্সপ্লেনেশ্যনটোৱে ভুল হ'ল একচুৱেলি, এইটো মিছ আণ্ডাৰষ্টেণ্ডিং হৈছে.
কুৱেশ্যনটো আছিলে হু ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া আণ্ডাৰ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী যে ইষ্ট ইণ্ডিয়া কোম্পানী আণ্ডাৰত ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল কোন আছিল গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া তো ইয়াত গভৰ্ণৰ জেনেৰেল আমাৰ দুটা আছে গভৰ্ণৰ জেনেৰেল ঠিক আছে আমি গভৰ্ণৰ জেনেৰেল বুলি ক'লে কি কৰিব লাগিব গভৰ্ণৰ জেনেৰেল অফ গভৰ্ণৰ অফ বেংগল গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া মানে গভৰ্ণৰ জেনেৰেল অফ বেংগল গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া আৰু ভাইচৰয় তো ভাইচৰয়টো কেতিয়া আহিছিল আমাৰ from 1858 when the government of India Act 1858 act was enacted তেতিয়া যিজন গভৰ্ণৰ জেনেৰেল আছিল হেজনক ভাইচৰয় বুলি কোৱা হৈছিল এটা ওয়াৰেন হাষ্টিংছ নহয় ওয়াৰেন হাষ্টিংছ was the governor general of Bengal only not governor general of India এটো মই এক্সপ্লেনেশ্যন আপোনালোকক দেখাইছো আপোনালোকে এটো চাব যদি মেটেৰিয়েলছটো আপোনালোকৰ হাতত পৰিছে আপোনালোকে চাই ল'ব আৰু মেটেৰিয়েলছটো সকলোৱে শ্বেয়াৰ কৰি ল'ব দেই যিটো মই বস্তু এনালাইসিস পঠাইছো উইথ এক্সপ্লেনেশ্যন মই যিটো পঠাইছো অকল মই অপচন কিটাই দিয়া নহয় মই এক্সপ্লেনেশ্যন বুলি মই এটা স্কোপ ৰাখিছো এক্সপ্লেনেশ্যন গভৰ্ণৰ জেনেৰেল অফ বেংগল 1773 to 1833 when East India Company came to India it controlled Bengal through post name governor of Bengal প্ৰথম গভৰ্ণৰ বেংগল আছিল ঠিক আছে ফাৰ্ষ্ট গভৰ্ণৰ অফ বেংগল আছিল ৰবাৰ্ট ক্লিপ তাৰ পিছত আহিলে আমাৰ গভৰ্ণৰ জেনেৰেল অফ বেংগল কোন আছিল ওয়াৰেন হাষ্টিংছ he was after passing of the regulating act of 1773 যিখন regulating act আছিল the post of governor general of Bengal was converted into governor of Bengal of Bengal মানে প্ৰথমতে গভৰ্ণৰ আছিল গভৰ্ণৰ অফ বেংগল আছিলে ৰবাৰ্ট ক্লিপৰ পিছতে কোন আছিল as per the provision of the regulating act of 1773 governor was converted into the post of governor general and Warren Hastings was the first governor general of Bengal তাৰ পিছত লৰ্ড উইলিয়াম বেন্টিং আহি গল governor general of India by the Charter Act of 1833 the post name of Governor General of Bengal again converted into Governor General of India আকৌ Governor General of India লৈ গুছি গল ঠিক আছে তো ফার্স্ট Governor General of India was Lord William Benting এটো কারেক্ট অপশনটো বি হ'ব সরি যোৱাকালি আমি হেতু এখানে ডিসক্লেমার দিছিলো এটো আমাৰ ভুল হৈ গল এটো একচুয়ালি আমাৰ ভুল হৈ গৈছে এটো ইনএডভাৰ্টেন্টলি এটো মানে ভুল হৈ গৈছে তো ইনফ্যাক্ট আমাৰ কারেক্ট অপশনটো ইয়াত হ'ব লাগে লর্ড উইলিয়াম বেন্টিং কারেক্ট অপশন বি এটো গুৱাহাটী হাইকোৰ্টৰ কোনো ভুল নাই ভুলটো আমাৰ হৈছে এটো আমাৰ ভুলটো আমি ৰেক্টিফাই কৰিছো ঠিক আছে তো বাকি হেখিনি আমাৰ সব ঠিক আছে কালি এক্সপ্লেনেশ্যনৰ বাকিখিনি সব ঠিক আছে কোৱেশ্চন নাম্বাৰ বাকি সব ঠিক আছে হা তো ডাইৰেক্ট আমি গুছি গলো কোৱেশ্চন নাম্বাৰ 29 যোৱাকালি মই কৈছিলো কোৱেশ্চন নাম্বাৰ 29 ৰ ৰং অপশন ব্লক ৰং আছিল কোৱেশ্চন নাম্বাৰ 29 আছিল মই আকৌ কৈ দিছো question number 29 to asile wrong option wrong asile ঠিক আছে ought to be none of the above hobo lagisil ought to be none of the above eto wrong option eto option to wrong hoise ঠিক আছে eto option to wrong none of the above hobo lagisil ঠিক আছে এটো এক্সপ্লেনেশ্যন তো দিছো গতিকে কোৱেশ্চন নাম্বাৰ 29 টু নান অফ দা অবভ হৈছে আমি যেটো ইন্টাৰপ্ৰিটেশন কালি দিছিলো হেতু মতে গুৱাহাটী হাইকোৰ্টেও অলৰেডি 29 টো ক্যান্সেল কৰিছে তাৰ পিছত কোৱেশ্চন নাম্বাৰ যেটো 45 আমি দেখাইছিলো কোৱেশ্চন নাম্বাৰ 45 টো আমাৰ মতে হ'ব লাগে আমাৰ হাতত টেষ্টিমনি আছে আমাৰ হাতত প্ৰুফ আছে আমি ইনে কোৱা নাই আমাৰ হাতত যথেষ্ট প্ৰুফ আছে আমাৰ হাতত হাইকোৰ্টৰ জাজমেন্ট আছে সুপ্ৰিম কোৰ্টৰ জাজমেন্ট আছে গুৱাহাটী yes Gujarat High Court judgment আছে Supreme Court judgment আছে আমাৰ হাতত যে যেটো আছিল burden of introducing evidence
burden of introducing evidence under section 102 of the Indian Evidence Act. এটো গুৱাহাটী হাইকোৰ্টে দি আছে অপশন সি দিছে এটো যেটো নেভাৰ শিপস কিন্তু আমি দিছিলো অপশন বি কনস্ট্যান্টলি শিপস কিন্তু এটো কি হ'ব লাগে সেকশন 102 এটো কনস্ট্যান্টলি শিপস এটো আমাৰ মতে কনস্ট্যান্টলি শিপ হ'ব লাগে আমাৰত ম্যাটেৰিয়েলস আছে আমাৰত প্ৰুফ আছে এটোখিনি আমি আপোনালোকক দিছো আপোনালোকে এখিনি চাই ল'ব পাৰে আমি দুটা কেছৰ ৰেফাৰেন্স দিছো আপোনালোকক এটা হৈছে জৰ্নেল সেন ভাৰ্সেস ষ্টেট অফ পাঞ্জাব reported in 1986 AIR 1626 এটো এটা কেছ আৰু এটা ৰামসুদ ভাই সোমা ভাই ভাৰ্সেস বাবু ভাই AIR 1982 গুজৰাট পেজ নম্বৰ 308 and 310 এই দুটা কেছৰ দিয়া আছে এটো বাৰ্ডেন অফ প্ৰুফ আৰু অনাৰ্স অফ প্ৰুফ যেটো ডিফাৰেন্স এটো एक्चुअली burden of proof what is provided under section 105 never shifts but the burden of proof what is provided under section 102 constantly shifts constantly shifting by nature তো গতিকে এটো নাজানো আৰু কাৰ কি ভুল হৈছে এটো আমি আমাৰ ফালৰ পৰা আমি যিখিনি ক'ব লাগিছে কৰিছো আৰু গুৱাহাটী হাইকোৰ্টত যদি তেনেকুৱা কিবা ই আছে তেনেকুৱা কিবা ৰিলায়েবল তেনেকুৱা যদি কিবা সোৰ্স আছে মই নাজানো কিন্তু আমাৰ ফালৰ পৰা এটো অপশন বি হ'ব লাগে তাৰপিছত আহিলে যেটো কোৱেশ্চন নম্বৰ 48 কোৱেশ্চন নম্বৰ 48 নহয় জানো কোৱেশ্চন নম্বৰ 48 টু মই যোৱাকালি এই কথাটো মই কৈছিলোৱে যে কোৱেশ্চন নম্বৰ 48 টু সেকশন 54 আৰু সেকশন 54 আৰু সেকশন 53 এই দুটা মাজত অলপ সিমিলাৰিটি আছে বুলি মই যোৱাকালি কৈ দিছিলো কথাটো ভিডিওটো আপোনালোকে আকৌ এবাৰ চালে দেখা পাব যেটা মই আপোনালোকক সেকশন 54 আৰু 53 এই দুটা মাজত অকমান সিমিলাৰিটি আছে বুলি কৈছিলো মই যে এটা ওয়ার্ডৰ সিমিলাৰিটি আছে এটা ওয়ার্ড যে সেকশন 54 দি আছে যে সেকশন 54 দি আছে accused person আৰু 53 দি আছে person accused কিন্তু কোৱেশ্চনটো দি আছে আমাৰ accused person দি আছে in criminal proceeding the fact that the accused person আৰু person accused এইখিনতে অলপ আমি গম পালো যে এটো एक्चुअली অপশন হ'ব লাগে আমাৰ ডি মই এক্সপ্লেনেশন আপোনালোকক দি দিছো লিখিছে in criminal proceedings the fact that the accused person had a bad character এটো accused person আছে accused person count section 54 to first মানে যেটো সেন্টেন্স ফার্স্ট যেটো ক্লজ একে হয় সেকশন 54 to একে হয় মই এলাবৰেট কৰি দিছো আপোনালোকে চাই লব 53 to একে হয় যেনে ফার্স্ট টুকুৰাটো একে দিয়া আছে in criminal proceedings the fact that হেকেলকে ঠিকই আছে the person accused ইয়াত দিয়া আছে person accused আৰু আমি কোৱেশ্চনটো দিয়া আছে accused person question number section 54 দিয়া আছে accused person যদি section 54 to হয় তেতিয়ালে কারেক্ট অপশন হ'ব আমাৰ ডি আৰু যদি section 53 হয় তো কারেক্ট অপশন হ'ব এ কিন্তু কারেক্ট অপশন টু এ নহয় ডি হ'ব তাৰ কাৰণে আমাৰ হাতত এটা লজিক আছে লজিকটো হৈছে person accused আৰু accused person আপোনালোকে এখিনি চাব দেই কথাখিনি অলপ চাব যদি আপোনালোকক কিবা তেনেকুৱা হৈছে এক নম্বৰে মানুহক বহুত উল্টা পাল্টা কৰে কাইন্ডলি এখিনি আপোনালোকে ঠিকঠাক কৰি ল'ব আমাৰ যিখন নটিফিকেশন আহিছে গুৱাহাটী এখন নটিফিকেশনত লিখা আছে এই কথাটো যে if any candidate who appeared in the preliminary examination of Assam Judicial Service Grade 3 wishes to submit any objection correction clarification etc if any in respect of the answer indicated above the same may be submitted along with supporting documentary proofs আপোনালোকে documentary proofs লৈ কিনি যাব লাগিব self attested scan copy along with a copy of the admit card by email Guwahati High Court recruitment cell 2013@gmail.com on or before 5 p.m. of 18/3/2022 18 টাইকৰ ভিতৰত আপোনালোকে জনাব লাগিব কথাখিনি মই আপোনালোকক এৱাৰনেছৰ কাৰণে কৈ দিলো কোৱেশ্চন নম্বৰ যেটো আপোনাৰ 48 কোৱেশ্চন নম্বৰ 48 টু কারেক্ট অপশন ডি 100% হয় কাৰণ আমাৰ হাতত লজিক আছে কাৰণ এটো ডাইৰেক্ট স্ট্যাটুটৰি প্ৰভিজন ইয়াত তুলি দিছে তাৰ মানে সেকশন 54 ফার্স্ট ক্লোজ টু কোনটো আছিল in criminal proceeding that the fact that the accused person হেখিনিলৈকে
যেহেতু ম্যাথছ কৰিছে আৰু বাকি ডখৰটো অবভিয়াছলি হ'ব কোৱেশ্চন নম্বৰ যদি অপশ্যন এ হ'ব লগা ইজ অফ গুড কেৰেক্টাৰ ইজ ৰিলেভেণ্ট এইটো যদি হ'ব লগা হ'লে তেতিয়াহ'লে কোনটো হ'লহেঁতেন আমাৰ কুৱেশ্যন নম্বৰ সেকশ্যন 53 হ'লহেঁতেন 53 হ'লে কি হ'ব লাগিব that the person accused person এইটোৱে হৈছে আপোনালোকক কি পইণ্ট এইটো পইণ্টক লৈ কিনে আপোনালোকে ক্লেইম কৰিব পাৰিব তে ইয়াৰ কাৰণে আমি ইয়াৰ ডিৰাইভ মানে যিটো অৰিজিনেল যিটো হেৰি হয় ষ্টেটুটৰী প্ৰভিজন এইটো হৈছে সেকশ্যন 54 মই আপোনালোকক এক্সপ্লেনেশ্যন দি দিছোঁ আপোনালোকে চাই ল'ব আৰু কথাখিনি মই কৈ দিলোঁ এই কুৱেশ্যনটো 1 নম্বৰ আপোনালোকে নেহেৰাই যদি আপোনালোকে কোনোবাই অপশ্যন ডিটো যদি আপোনালোকে হেৰি কৰিছিল সেইটো কিন্তু আপোনালোকে পাব ঠিক আছে তাৰপিছত আমাৰ আৰু ইয়াত কিবা থাকি গ'ল নেকি নাই ঠিকে আছে হা এতিয়া আমি কুৱেশ্যন নম্বৰ 51 পৰা আমি কৰি যাব লাগে বেছি এক্সপ্লেইন কৰিব লগা নাই কাৰণ গোটেই এক্সপ্লেনেশ্যনখিনি আপোনালোকক মই এইয়ত বনাই পঠিয়াই দিছোঁ গোটেইখিনি মই বনাই কিনে পঠাই দিছোঁ আপোনালোকক এনেকুৱাকৈ পূৰা এক্সপ্লেইন কৰি কিনে আপোনালোকক পঠাই দিছোঁ আৰু কাৰোবাক যদি লাগে আমাক আজিতো 15 তাৰিখ নহয় জানো 16 তাৰিখ কাইলৈ ভিতৰত আপোনালোকে আমাক খুজিব আমি দিম তাৰপিছত আৰু ধৰক ল'লেও ইমান ভেলু নাথাকিব কাৰণ আপোনালোকক যিটো কথা ইয়াত নটিফিকেশ্যনত ক'লে সেইটো মতে আপোনালোকৰ পাৰ্পাছটো ফুলফিল নহ'ব আৰু 1 নম্বৰকে দিয়া হ'ব ইয়াত আপোনালোকক 1 নম্বৰকে দিয়া হ'ব 1 mark each will be awarded to all the candidates against the cancellation question 29 and 88 দুটা কুৱেশ্যন কেনসেল হৈছে দুটা কুৱেশ্যনত আপোনালোকে 1 নম্বৰকে দিয়া হ'ব বুলি ইয়াত লিখা হৈছে গতিকে কাবা যদি 58 আছিল আপোনালোকে 2 নম্বৰ পাই যাব 60 হ'ব আৰু এটো কাৰণে টেনচন নাই ঠিক আছে জাস্ট এ মিনিট হ্যাঁ ঠিক আছে কোৱেশ্চন নম্বৰ 51 পৰা চাওক এতিয়া আপোনালোকে কালি 50 লৈকে আমি কৰিলো এটা কোৱেশ্চন নম্বৰ 51 পৰা আপোনালোকে চাব কোৱেশ্চন নম্বৰ 51 which rule was laid down in Rilland versus Fletcher the Rilland versus Fletcher এই কেছটোৰ পৰা আমাৰ কোনটো ৰুল ডেভেলপ হৈছে এটোটো একদম অবিয়াস হয় হেটো হৈছে আমাৰ ষ্টিক লাইবিলিটি ৰুল অফ ষ্টিক লাইবিলিটি কাৰণ আমাৰ নো ফল লাইবিলিটি টো এটা জেনাস হয় নো ফল লাইবিলিটি ইজ এ জেনাস and stick liability is one of the species no fault liability has two species one is stick liability and the other is absolute liability the rule of absolute liability was originated in MC Mehta versus Union of India whereas rule of stick liability was originated in Rilland versus Fletcher case so correct option to কোনটো হ'ব C হ'ব correct option C ঠিকই আছে correct option C আমি 51 ত আমি C দিছো আৰু গুৱাহাটী হাইকোৰ্টৰ C আছে আমি এক্সপ্লেনেশ্যন খিনি আপোনালোকক দি দিছো ঠিক আছে এক্সপ্লেনেশ্যন খিনি আপোনালোকক আমি দি দিছো আপোনালোকে এখিনি চাই ল'ব সব দি দিছো আমি এক্সেপশন সেকশন সব দি দিছো উইথ ইলাস্ট্রেশন লাগি দি দিছো আমি কোয়েশ্চন নাম্বার 52
Question number 52 asile the pigeonhole theory was propounded by pigeonhole theory to kar hoy pigeonhole theory to etu kar hoy Solomon hoy Solomon etu regarding whether law of torts or law of torts tak loi gili pigeonhole theory to Solomon edisil etu moi likhi disu etu the pigeonhole theory according to Solomon etu Solomonor theory hoy etu sabo moi theory to likhi disu yat supporters of pigeonhole theory ekhini sob moi likhi disu দুজন সাপোর্টার নামও লিখি দিছো এটো পিজনহল থিওরি টু কার হয় এট অপশন এ দিছে লর্ড মেকলে অপশন বি লর্ড এটকিন অপশন সি উইনফিল্ড অপশন ডি সলমন এটো কারেক্ট অপশন টু হইছে সলমন অপশন ডি Question number 53 মই আপ টু question number ইয়লেকে কৰিম এটা পার্ট আছে আজি নীলত পলাই কৰিব আপ টু 78 লৈকে মই কৰিম বাকিখিনি নীলত পলাই কৰিব আপোনালোক The question number 53 to kyobo which of the following legal maxim is not related to the law of tort eto law of tort hoye je tort no actually spelling to apunaloke correct koi logo mane mur phalopa bhul hoise eyor bhul noy howa eto tort hoba lage de law of tort the which of the following legal maxim is not related to law of tort the law of tort logot tolot dia kuntu maxim related nohoy ex therapy question non auditor action hetu to law of torts hoy res ipsa loquitur hetu law of torts hoy things speaks for itself option d ub just eb remedium hetu to amar law of torts hoy which means there is no wrong without a remedy kintu amar law of torts or maxim kuntu no hoy consensus ad idem etu hoise contractor hoy contractor যিবিলাক আমি কন্টাক্ট কৰো কন্টাক্টত কি লাগিব আমাৰ কনসেনসাস এট ইডেম ইজ অলৱেজ ৰিকোয়াৰ্ড which means meeting of two minds যে দুটা মাইন্ড মিটিং হ'ব লাগিব দুটা মানুহৰ মন এক হ'ব লাগিব same thing in the same sense দুইজন মানুহৰ মাইন্ডটো এগ্ৰি হ'ব লাগিব তো এটুকে কয় কনসেনসাস এট ইডেম এটু আমাৰ ল অফ টৰ্চৰ ম্যাক্সিম নহয় এটু ল অফ কন্ট্ৰাক্টৰ ম্যাক্সিম হয় ল অফ কন্ট্ৰাক্টত কি কি আছে কুই ফেসিট পার্লিয়াম ফেসিট পার্সি রেসপন্ডেড সুপিরিয়র Responded superior to your hoy apuna tortor hoy apunar yeru hobo tortor so far as vicarious liability is concerned responded superior tar pisot ako agency ta hibo eto agency to hibo law contractor you consensus ad idem eto consensus ad idem to law contractor hoy tortor no option d is correct question number baki khini moi দি দিছত চাই লব তাৰ পিছত আছিল আমাৰ কোৱেশ্চন নম্বৰ 54 এখিনি আমি লব টৰ্চ কৰি আছো দিয়া কোৱেশ্চন নম্বৰ 54 কস্তুৰীলাল ভাৰ্সেস ষ্টেট অফ উত্তৰ প্ৰদেশ ইজ ৰিলেটেড টু কস্তুৰীলাল মানে কেছটো একচুয়ালি কস্তুৰীলাল ৰালিয়াৰাম বুলি কোৱা হয় দে এইটো কেছটো কস্তুৰীলাল ৰালিয়াৰাম জেইন আসল মানে মানুহজন পুরো ফুল নাম তো the Kosturilal versus state of Uttar Pradesh is related to option A fraud of state option B contextual liability of the state option C vicarious liability of the state option D none of the above the correct option to have vicarious liability of the state কারণ এটা কেস দিয়া আছে কেস তুমি কই দিছো চাব the supreme court in the case of Kosturilal versus state of Uttar Pradesh reported in AIR 1965 SC page number 1039 has again stated that if the act of the government servant was one
which could be considered to be in delegation of sovereign powers, the state would be exempt from liability. Etu state liability mane etu vicarious liability to ei hoy vicarious liability related hoy ta mane jikono government servant jodi government servant jodi telko course of employment of it kiba kam kore to yar karone he responsible nohoy on his behalf the state government will be responsible. He kotha to ei case to yar pra koa hoise ei case to pra hoise etu principle. So correct option titele ki hobo C hobo. Question number 54 correct option C. Thike ase Guwahati High Court thike koise. Question number 55. The thought of deceit owes its origin to. The thought of deceit to kor pra hoise. Thought of deceit jitu thought of deceit to kuntu case pra develop hoise. Paisley versus Freeman, option A. Option B, Lumley versus Gay. Option C, Winterbottom versus Reed. Option D, Grant versus Australian Knitting Mills Limited. To answer hobo amar option A. That likhise to that the thought of any explanation of koi disu kotha kini. The thought of deceit is a type of legal injury that occurs when a person intentionally and knowingly deceives another person into an action that damages them. Specifically, deceit requires that the thought pressure ekhini moi elements kini di dia ase aru tar bisot etu likhise that the deceit that's in its modern development from Paisley versus Freeman. Here the defendant said that a third party was creditworthy to the claim knowing he was broke. The claimant loaned the third party money and lost it. He sued the defendant successfully. So etu apunar thought of jitu deceit hoy jak ami fraud boli ko ei fraud to originated hoise from Paisley versus Freeman, option A. Question number 56 ওলাই আহিলো 56 ত আছে আমাৰ গ্লোচেষ্টাৰ গ্ৰামাৰ স্কুল কেছ এক্সপ্লেইনছ কান আমাৰ দুটা ম্যাক্সিম আছিল এটা হৈছে ইনজুৰিয়াছ সাইন ডাম নো আৰু এটা হৈছে ডামনাম সাইন ইনজুৰিয়া injurious sign dam now that principle was based on Obi versus White jitu apunar je a qualified voter went to cast his vote in favor of his candidate, but he was prevented from casting his vote by the returning officer. তো এটু আসলে হে কেসটো আসলে ইনজুরিয়াস সাইন ডাম নাও আর গ্লোচেষ্টাৰ গ্ৰামাৰ স্কুল কেসটো আসলে আমাৰ ডামনাম সাইন ইনজুৰিয়া তো গোটেইখিনি মই কেস ইয়াত লিখি দিছো ইস্যু ৰেইজড কি ইস্যু ৰাইজ হৈছিল আৰু ডক্ট্ৰিনটোৰ লগত ইয়াত কি ডক্ট্ৰিন ইয়াত সোমাই আছে জাজমেণ্টত কি আছিল গোটেইখিনি কথা মই লিখি দিছো ইয়াত ঠিক আছে তো কাৰেক্ট অপশনটো ডিটেইল কোনটো হ'ব দ্য গ্লোচেষ্টাৰ গ্ৰামাৰ স্কুল কেস এক্সপ্লেইনছ অপশন ডি Damnam sign injuria. Damnam sign injuria means damage without injuring legal rights. Damage without violation of legal rights. অর্থাৎ legal right violate নকৰাকৈ যদি legal injury কৰা যায় right violate নকৰাকৈ যদি injury কৰা হয় তেতিয়াহ'লে তো damnam sign injuria আহিব Question number 57. The directive principles of state policy in the Constitution of India have been derived from which country? যে কোন কান্ট্রিৰ পৰা লোৱা হৈছে কাৰণ আমি তো জানোৱে যে আমাৰ ইন্ডিয়ান কনস্টিটিউশনে the Constitution of India has derived different things from different sources আৰু sources বিলাক অলৰেডি আমি ইয়াত টেবুলত আমি বনাই দি দিছো কোনটো বস্তু কৰপা লোৱা হৈছে
গ্ৰেট ব্ৰিটেনৰ পৰা কি লৈছে আয়াৰলেণ্ডৰ পৰা কি লৈছে আপোনাৰ ইউনাইটেড ষ্টেট অফ আমেৰিকাৰ পৰা কি লৈছে কানাডা অষ্ট্ৰেলিয়া USSR ফ্ৰান্স জাৰ্মানী সাউথ আফ্ৰিকা জাপান তো এইখিনি বস্তু এতিয়া আমাৰ ডাইৰেক্টিভ প্ৰিন্সিপল ষ্টেট পলিচিটো আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনে ক'ৰ পৰা লৈছে ফ্ৰম আইৰিছ কনষ্টিটিউশ্যন আয়াৰলেণ্ডৰ পৰা লৈছে এইটো আৰু আয়াৰলেণ্ডে আকৌ ক'ৰ পৰা লৈছে ফ্ৰম স্পেনিছ আয়াৰলেণ্ডে লৈছে স্পেইনৰ পৰা আৰু আমাৰ ইণ্ডিয়াই লৈছে ফ্ৰম আয়াৰলেণ্ড তো কাৰেক্ট অপশ্যনটো কি হ'ব তেতিয়াহ'লে এ হ'ব আয়াৰলেণ্ড কাৰেক্ট অপশ্যন এ আয়াৰলেণ্ড আমি কিমান কৰি আছিলোঁ 57 এতিয়া আমি 58লৈ গুচি গ'লোঁ মানে এইখিনি বিশেষ ইমান ক'বলগীয়া নাই আৰু এইখিনি ফটাফট গুচি যাব মেইন ক'বলগীয়াখিনি কালিয়ে আছিল Question number 58. Which article states the directive principle of state policy on promotion of international peace and security? So, our Indian constitution, we know the directive principle of state policy starts from 36 to 51. 36 from 51 লগে আছে ঠিক আছে তো ইয়াৰে 51 the last directive principle the last article dealing with directive principle হেতুত কি আছে আমাৰ on promotion of international peace and security তো দিয়া আছে যে এক্সপ্লেনেশনত মই কৈ দিছো যে article 51 of the Indian constitution ensures that the state shall strive for the promotion and maintenance of international peace and security just and honorable relations between nations respect for international law and treaty obligations as well as settlement of international dispute by arbitration এই বস্তুটো ইন্ডিয়ান কনস্টিটিউশন আর্টিকেল 51 দিয়া আছে তার মানে প্রমোশন অফ ইন্টারন্যাশনাল পিস এন্ড সিকিউরিটি এই বস্তুটো আমাক কৈ দিয়া আছে আর্টিকেল 51 হলে কারেক্ট অপশন বি হ'ব আর্টিকেল 51 কারেক্ট অপশন বি কোয়েশ্চন নাম্বার 58 কারেক্ট অপশন বি কোয়েশ্চন নাম্বার 59 হলে গলো which article provides for a uniform civil code ইন্ডিয়ান কনস্টিটিউশনৰ কোনটো আৰ্টিকলত ইউনিফৰ্ম সিভিল কোডৰ কথা কৈছে এইটো আপোনালোকে বহুত আগৰ পৰা পঢ়িছে LLB যেতিয়া পঢ়ে আপোনালোকে মুসলিম ল যেতিয়া আপোনালোকে পঢ়িছে তেতিয়াই ইউনিফৰ্ম সিভিল কোডৰ বিষয়ে বেছিকৈ পঢ়িব লগা হয় নহয় জানো ইউনিফৰ্ম সিভিল কোডৰ ওপৰত এটা কোৱেশ্চন আহে তেতিয়া আপোনালোকে পাইছে যে আৰ্টিকল 44 of the Constitution of India deals with uniform civil code ইউনিফৰ্ম সিভিল কোডৰ কথা কৈছে এইখিনি কথা মই লিখি দিছো ধুনিয়াকে তাৰো এটা এক্সপ্লেনেশন মই দি দিছো তো কারেক্ট অপশনটো হ'ব আমাৰ অপশন বি which article provides for a uniform civil code option B article 44 Question number 60 le ahilo me 60 The provisions of the 6th schedule do not apply to which state The provisions of 6th schedule do not apply to which state The 6th schedule to তলত দিয়া কোনখন স্টেটত এপ্লিকেবল নহয় আমি জানো যে 6th schedule আমাৰ নর্থ ইষ্টৰ 4খন স্টেটত এপ্লিকেবল হয় নর্থ ইষ্টৰ 4খন স্টেট কোন হয় আসাম মেঘালয়া মিজোৰাম এণ্ড ত্ৰিপুৰা তো এই 4খন স্টেটত আমাৰ 6th schedule এডমিনিষ্ট্ৰেশ্যন এণ্ড কন্ট্ৰোলৰ কথা কৈছে কিন্তু ইয়াত কোনটো স্টেট ইয়াত নহয় আমি 4খন স্টেটৰ ভিতৰত আসাম মেঘালয়া মিজোৰাম এণ্ড ত্ৰিপুৰা ভিতৰত অপশন এ দিছে মিজোৰাম অপশন বি মেঘালয়া অপশন সি ত্ৰিপুৰা অপশন ডি গোৱা কোৱেশ্চনটো কৈছে আমাক the provision of 6th schedule do not apply to which state the 6th schedule provision বিলাক কোনখন ষ্টেটত এপ্লিকেবল নহয় তো গোৱাত এপ্লিকেবল নহয় কাৰণ 6th schedule to আসাম মেঘালয়া মিজোৰাম এণ্ড ত্ৰিপুৰা কাৰণে এপ্লিকেবল হয় তো গোৱাত এপ্লিকেবল নহয় কাৰেক্ট অপশন ডি
Question number 61. Which article provides that the law declared by the Supreme Court is binding on all courts? It is Indian Constitution কোনটো আৰ্টিকলত কোৱা হৈছে যে সুপ্ৰিম কোৰ্টে পাছ কৰা যি জাজমেন্ট এই জাজমেন্টটো ইণ্ডিয়ান টেৰিটৰীৰ ভিতৰত থকা সব কোৰ্টৰ ওপৰত এপ্লিকেবল হ'ব তাত মই এটা ধুনীয়া কেছ ল দিছো আপোনালোকক কেছ লটো হৈছে ডাৰ্কাডাছ ভাৰ্সেছ সোলাপুৰ স্পিনিং এণ্ড ৱেভিং কোম্পানী এইটো এটা কেছ মই দি দিছো ইয়াত আৰ্টিকল 41 কাৰেক্ট অপশনটো হ'ব আৰ্টিকল 141 কাৰেক্ট অপশন এ আৰ্টিকল 141 মই কেছ ল সেছ ল সব দি দিছো আপোনালোকৰ সুবিধাৰ কাৰণে এইখিনি কথা মই কৈ দিছো দেই এনে আনসাৰ এটা দিলে নহব সাপোৰ্টিং বস্তুটো লাগিব কনসেপ্টটো আপোনালোকক ক্লিয়াৰ হ'ব নেক্সট এবাৰ যদি কোনোবাই কিবা খনৰ নাই পোৱা 1 নম্বৰ 2 নম্বৰ কাৰণে যদি নাপায় তো বহুত মানে আনলাকি বুলি ক'ব লাগিব কাৰণ এবাৰ নিচিনা ইমান ইজি কোৱেশ্চন হয়তো নেক্সট বাৰ নাহিবও পাৰে এবাৰ নিচিনা ইমান ইজি কোৱেশ্চন হয়তো নেক্সট বাৰ নিচিনা নেক্সট বাৰ কাৰণে নাহিবও পাৰে তো যথেষ্ট ইজি কোৱেশ্চন আহিছে হয়তো আহিব আকৌ কোনোবা এটা বছৰ সেইকাৰণে এক্সামবিলাক কিন্তু দি থাকিব লাগে এক্সামবিলাক আপোনালোকে হঠাৎ নহব দেই আপোনালোকে হঠাৎ নহব যিসকলে মোৰ এতিয়া লাইভ চাই আছে তেওঁলোকক মই ৰিকুৱেষ্ট কৰিছো যে হঠাৎ নহব আপোনালোকে এবাৰ দি যদি কিবা কাৰণত আপোনালোকে 2 নম্বৰ 3 নম্বৰ আপোনালোকৰ ই হৈ গ'ল তো হঠাৎ নহব আপোনালোকে আকৌ এটেম্প কৰক আহি যাব কেতিয়াবা 70 যিয়ে 65 এবাৰ স্কোৰ কৰিব পৰা নাই হয়তো তেওঁ 81 85 86 স্কোৰ কৰিব পাৰে নেক্সট বছৰ তো সেইকাৰণে অকমান দিব লাগে এক্সপেৰিয়েন্সও লাগে আৰু ষ্টাডিও লাগে দেই অকল এক্সপেৰিয়েন্সটোৱে যথেষ্ট নহয় এক্সপেৰিয়েন্সটোৱে অকল কোনটো বস্তু কেনেকৈ কৰিব লাগে হেতু আইডিয়াটোহে পায় কিন্তু বস্তুটো কনসেপ্টৰ পৰাহে আহিব এটা আমি যিমানখিনি বস্তু এই কৰিছো আমি কনসেপ্টৰ পৰাহে কৰিছো এনে পেপাৰখন আমি প্ৰথম লগে লগে আমি সলভ কৰি মই ফিনিশে কৰিলো এনে পেপাৰখন মই পোৱা লগে লগে উইদিন হাফ এন আৱাৰ পেপাৰ মই সলভ কৰিয়ে পেলালো কিন্তু এক্সপ্লেনেশ্যনখিনিৰ কাৰণে মই 2 দিন টাইম ল'ব লগা হ'ল এক্সপ্লেনেশ্যনখিনি দিবৰ কাৰণে কাৰণ এনে আনসাৰ কিটো দিলেতো নহব এক্সপ্লেনেশ্যন দিব লাগিব যে কি কাৰণে কোৱেশ্চনটো হ'ল The correct option to kuntu hobo amar option A. Question number 61. Which article provides the law declared by the Supreme Court is binding on all courts? Ta mane Indian Constitution kuntu article ekha kotha koise je Supreme Court pass kora jitu judgment he judgment to amar Indian territory bhitorot jiman court ase সকলো court opor applicable hobo jodiu the Supreme Court is not bound by its own decision that is provided in its judgment in Darkadas versus Solapur Spinning and Weaving Company, a case to question. The Supreme Court is not bound by its own decision. Arota case of question. The State of Bombay versus United Motors Limited. In this case, the Supreme Court observed there is nothing in Indian Constitution which prevents the Supreme Court from departing from its previous decision if it is convinced of its error and its beneficial effect on the general interest of the public. Ketiaba Supreme Court pass kora nijor judgment nijeu follow koribole bound nohoy karon ketiaba hodo Supreme Court nijoru bhul thakibo pare he bhul to rectify kora karone hodo subsequent judgment to teu beleg eta line ot jaboge pare ekane ago judgment to ke khamosi dhui thakibo boli tenuka kono kotha nohoy hey kotha je Indian territory bhitor jiman court ase the word all courts within the territory of India বুঝি পাইছে নে the expression all courts within the territory of India has not included the Supreme Court itself Supreme Court can include kora nai to gotikole je নহক মই অকমান এক্সপ্লেইন কৰিছো বেছিকৈ কৈ দিলো এটা আমাৰ ইন্ডিয়ান কনস্টিটিউশনৰ আৰ্টিকল 141 ত কৈছে যে সুপ্ৰিম কোৰ্টে পাছ কৰা জাজমেন্টটো ইন্ডিয়ান টেৰিটৰীৰ ভিতৰত যিমান কোৰ্ট আছে সব কোৰ্টকে সব কোৰ্ট ওপৰত বাইন্ডিং হ'ব the same is provided under article 141 correct option A okay question number 62 article 20 close to relates to article 20 close to ki holo related hoy article 20 has 3 subclauses subclause 1 subclause 2 subclause 3 subclause 1 deals with protection against ex post facto law subclause 2 protection against double jeopardy option
ক্লজ সাবক্লজ নহয় ক্লজ 3 প্ৰটেকশ্যন এগেইনষ্ট সেলফ ইনক্ৰিমিনেশ্যন তো এতিয়া আমাৰ আৰ্টিকল 20 ক্লজ 2 যেহেতু সুধিছে তো সেইটো অবভিয়াসলি ডাবল জিপাৰ্ডি হ'ব ডাবল জিপাৰ্ডি অপশন ডি ডাবল জিপাৰ্ডি এক্স প'ষ্ট ফেক্টৰ ল ইজ প্ৰভাইডেড আণ্ডাৰ ক্লজ 1 prohibition against self-incrimination provided under clause 3 whereas clause 2 deals with protection against double jeopardy মানে double jeopardy to কি কৈছে যে no person shall be prosecuted and punished for the same offense more than once যে এজন মানুহক এটা অফেন্সৰ বাবে এবাৰতকৈ বেছি পানিশমেন্ট দিব নোৱাৰে আৰু প্ৰসিকিউশন কৰিব নোৱাৰে which is provided even which is provided under section 300 of the CRPC also. Indian CRPC section 300 to এই কথাটো লিখিছে subsection 1 আৰু Indian Constitution article 20 clause 2 to এই কথাটো লিখিছে যে ডাবল জিপাৰ্ডি যে এজন মানুহে এটা অফেন্স কৰিছে তাৰ বাবে পানিশমেন্টও দুবাৰ নহয় প্ৰসিকিউশনও দুবাৰ নহয় এবাৰ যদি তেওঁ প্ৰসিকিউট কৰি কিন্তু তেওঁ কনভিক্ট কৰিছে সেকেন্ড টাইম তেওঁ প্ৰসিকিউট কৰিব নোৱাৰিব ফৰ দ্য সেম অফেন্স more than once. Question number 63. Question number 63 lailami. Which article of the Indian Constitution directs the state to take steps to separate the judiciary from the executive in the public services of the state? The Indian Constitution of kuntu article executive jitu amar organ hoy etu judiciary pra separate the judiciary from the executive মানে আগতে জুডিশিয়ারি আৰু এক্সিকিউটিভ একি আছিল বুজি পাইছে নে এক্সিকিউটিভ আৰু জুডিশিয়ারি একি আছিল তো আমাৰ আগত ইটো আছিল আমাৰ গভৰ্নমেন্ট অফ ইন্ডিয়া এক্টৰ আন্ডাৰটো আছিল বহুত টিকেটত আমি দেখা পাইছিল ব্ৰিটিছৰ দিনতো তেনেকৈ আছিল গভৰ্ণৰ জেনেৰেলি কাউন্সিলে সুপ্ৰিম কোৰ্টৰ কাম কৰিছিল কিবা কাম কৰিছিল জুডিশিয়াল কাম কৰিছিল এক্সিকিউটিভ কাম কৰিছিল তো ইণ্ডিয়ান কনষ্টিটিউচনৰ আৰ্টিকল আমাৰ কিমানত দিয়া আছে তো 50 ত কৈছে যে 50 ত কৈছে যে জুডিশিয়ারি to সম্পূৰ্ণ এক্সিকিউটিভৰ পৰা সেপাৰেট কৰিব লাগিব এটো ইণ্ডিয়ান কনষ্টিটিউচন আৰ্টিকল 50 ত কৈছে অপশন সি কৈছে এটো কথা যে আৰ্টিকল 50 of the Indian Constitution separation of judiciary from executive the state shall take steps to separate the judiciary from the executive in the public services of the state এই কথাটো ইণ্ডিয়ান কনষ্টিটিউচন আৰ্টিকল 50 ত কৈছে the correct option আমাৰ কিমান হ'ব সি Article 50. Next question. Under section 71 of the Indian Contract Act, আমি এটা Indian Contract Act লৈ গুছি গলো Indian Contract Act লৈ গুছি গলো যে Indian Contract Act section 71 লৈ গুছি গলো Under section 71 of the Indian Contract Act, a person who finds goods belonging to another and takes them into his custody is subject to the same responsibility as a ta mane jodi konobajon manuhe lukor bostu eta jodi bisari paise lukor bostu eta jodi te paise kobar rastat paise no jano por bisot te jodi nijor custody le jodi anise suppose mo purse to jodi konoba rastat puri asil ha rastar pa jodi konoba pick up korise titiale te nijor custody jodi te anise to te eta responsibility thakibo he responsibility just like a belly as an belly nisina responsibility thakibo belly means he must take good care of the goods until and unless the same is returned to its actual owner যে যেতিয়ালৈকে actual owner ঘূৰাই দিয়া নাযায় তেতিয়ালৈকে বস্তুটো নিজৰ বস্তু নিচিনা গুড কেয়াৰ ল'ব লাগিব that is provided এটো এক্সপ্লেনেশ্যনত আমি লিখিছো যে section 71 of the Indian Contract Act responsibility of finder of goods a person who finds goods belonging to another যদি কোনোবাজন মানুহে লুকৰ বস্তু এটা যদি পাইছে লুকৰ বস্তু এটা হেৰাই পাইছে হেৰুৱা বস্তু এটা বিচাৰি পাইছে and takes them into his custody আৰু বস্তুটো যদি নিজৰ কাষ্টডি তেওঁ লৈছে is subject to the same responsibility as a belly means a person to whom anything is delivered belly is a person to whom any movable property is delivered for a certain purpose with a contract that after the accomplishment of the purpose the good is to be returned to the bearer or to any person as per his direction or the same may be disposed of as per the terms of the agreement to educate কোৱা হয় contract of bailment
আৰু বেলমেটত দুজন মানুহ থাকিব, এজন বেলৰ আৰু এজন বেলি। বেলৰ ইজ দ্য পাৰ্চন হু ডেলিভাৰ্ছ দ্য গুডছ আৰু বেলি ইজ দ্য পাৰ্চন টু হুম দ্য গুডছ ইজ বিং ডেলিভাৰ্ড। তেতিয়াহ'লে ফাইণ্ডাৰ অফ লষ্ট গুডছৰ ৰেছপন্সিবিলিটি কি হ'ব? জাষ্ট লাইক এ বেলি। Just like a belly, the same is provided under section 71 of the Indian Contract Act. তেতিয়াহ'লে কাৰেক্ট অপশ্যনটো কোনটো হ'ব আমাৰ? এ, বেলি। Question number 65. Consensus ad idem, যিটো আমি অলপ আগত কৈ গৈছিলোঁ। Consensus ad idem, যিটো আমি ল টৰ্চৰ কুৱেশ্যনছবিলাক ডিছকাছ কৰোঁতে আমি কৈছিলোঁ কনচেনচাছ ad idem. Consensus ad idem means meeting of mind. Meeting of mind upon the same thing in the same sense. যে যিটো বস্তু আপুনি বুজিছে ময়ো একেটা কথাই বুজিছোঁ। হা, ছাপ'জ আপুনি বগা ঘোঁৰা এটা বিকিম বুলি যে আপুনি প্ৰপ'জ কৰিছে, ময়ো বগা ঘোঁৰাটো কিনিম বুলি একচেপ্ট কৰিছোঁ। কথাটো বুজি পাইছেনে? তেতিয়াহ'লে দিছ ইজ কল্ড কনচেনচাছ ad idem and the same is very essential for constitution of a valid contract. যে এটা ভেলিড কণ্ট্ৰেক্ট কনষ্টিটিউশ্যনৰ বাবে বা ফৰ ক্ৰিয়েশ্যন অফ এ ভেলিড এগ্ৰিমেণ্ট consensus ad idem is very essential, without which no valid contract can be constituted, no valid contract can be formed. The meeting of minds upon the same thing in the same sense. Consensus ad idem means theme of contract, common object সেইবিলাক নহয়। মেইন বস্তু ৰৈছে মিটিং অফ মাইণ্ড আপন দ্য চেম থিং ইন দ্য চেম চেন্স, মানে দুইজন মানুহৰ মন একে হ'ব লাগিব। হা, দুইজন মানুহ মিনছ the mind of the proposer and mind of the acceptor must be same regarding the same thing. একেটা বস্তুৰ ওপৰত দুইজন মানুহ মাইণ্ড একে হ'ব লাগিব। কথাটো বুজি পাইছেনে? What is proposed by the proposer must be accepted by the acceptor in the same sense with which the proposer has made his proposal. যে প্ৰপ'জাৰজনে যিটো চেন্সত যিটো প্ৰপ'জত বা যিটো চেন্সত বা যিটো নলেজত যিটো বস্তু প্ৰপ'জ কৰিছে একেটা নলেজত একেটা চেন্সত একচেপ্টৰজনেও সেইটো বস্তু একচেপ্ট কৰিব লাগিব। দেন এ ভেলিড এগ্ৰিমেণ্ট উইল বি ফৰ্মড। কাৰেক্ট অপশ্যন তেতিয়াহ'লে এইটো কোনটো হ'ব? চি হ'ব। কুৱেশ্যন নম্বৰ 65 কাৰেক্ট অপশ্যন চি। এইটো এক্সপ্লেনেশ্যনবিলাক মই দি দিছোঁ, আপোনালোকে এইবিলাক চাই ল'ব দেই, চাই ল'ব। Correct option C. Meeting of minds upon the same thing in the same sense. It is a consensus ad idem means there has been a meeting of minds of all the parties involved and everyone involved has accepted the offered contextual obligations of each party. Consensus ad idem is a Latin term that means simply agreement. It is an agreement or মানে দুইজন মানুহৰ মাজত একমত। একমত means মই যিটো ভাবিছোঁ আপুনি একেটা কথাই ভাবিব লাগিব। একমত তাৰমানে একমত means মতটো এক হ'ব লাগিব। Question number 66. Decision of Privy Council in Mohori Bibi versus Dharmdas Ghosh. এটো কেতিয়া হৈছিল আপোনাৰ 1903 in 1903 হৈছিল এটো। In this case one thing was decided, it was that a contract in which either party is a minor is void ab initio. যে এইটো কিহক লৈ আছে এইটো কৈছে the decision of Privy Council in Mohori Bibi versus Dharmdas Ghosh case was related to কিহক লৈ ৰিলেটেড হৈ আছিল? অপশ্যন এ undue influence, অপশ্যন বি offer and its communication, অপশ্যন চি acceptance and its communication, অপশ্যন ডি capacity of a minor to enter into a contract. এইটো হৈছে কেপাচিটি, যে তুমি কেপাচিটি টু কণ্ট্ৰেক্ট ৰিলেটেড এইটো কেছ হয়। যে মাইনৰ ৱেডাৰ মাইনৰ্ছ কণ্ট্ৰেক্ট ইজ ভেলিড অৰ ভইড, মাইনৰ কণ্ট্ৰেক্টটো ভেলিড নে ভইড এই কথাষা তেতিয়ালৈকে ফাইনেল নাছিল যেতিয়ালৈকে মহৰি বিবি কেছটো ফাইনেলাইজ হোৱা নাছিল। মহৰি বিবি কেছটো ফাইনেলাইজ হোৱাৰ পিছত আমি গম পালোঁ যে মাইনৰ্ছ কণ্ট্ৰেক্ট ইজ ভইড, কাৰণ মাইনৰ কণ্ট্ৰেক্টটো ভেলিড নহয় মানিলোঁ, কিন্তু ভইড নে ভইডেবল সেই বস্তুটো কিন্তু ফাইনেল হোৱা নাছিল। কিন্তু এই কেছটোৱে এই বস্তুটো ফাইনেল কৰিছে। Accordingly, কি হ'ব? Mohori Bibi versus Dharmdas Ghosh case was related to option D, capacity of a minor to enter into a contract. Option D. Question number 67. 67 লৈ গৈছি গ'ল আমি।
which section of the Indian Contract Act deals with party rightful rescinding the contract entitled to compensation? সেইটো আমাক সেকশন 75 মই এক্সপ্লেনেশ্যনটো দিয়ে থৈছোঁ মনত ৰাখিব কুৱেশ্যনটো কি কৈছে ইণ্ডিয়ান কণ্ট্ৰেক্ট এক্টৰ ইণ্ডিয়ান কণ্ট্ৰেক্ট এক্ট 1872 যিখন এক্ট আছে আমাৰ এই এক্টখনৰ কোনটো সেকশনত পাৰ্টি ৰাইটফুলি ৰিচিন্ডিং দ্য কণ্ট্ৰেক্ট পাৰ্টি ৰাইটফুলি ৰিচিন্ডিং দ্য কণ্ট্ৰেক্ট মিন্স যিটো পাৰ্টিয়ে কণ্ট্ৰেক্টটো কেঞ্চেল কৰিছে এজ পাৰ হিজ ৰাইট এজ এ মেটাৰ অফ হিজ ৰাইট কিছুমান পাৰ্টিয়ে কি কৰিব পাৰে কণ্ট্ৰেক্টটো ৰিচিন্ড কৰিব পাৰে কেঞ্চেল কৰিব পাৰে এজ এ মেটাৰ অফ হিজ ৰাইট এজ এ মেটাৰ অফ ৰাইট যে তেখেতৰ অধিকাৰ হিচাপে কণ্ট্ৰেক্টটো তেওঁ কেঞ্চেল কৰিব পাৰে মানে কণ্ট্ৰেক্টটো কেঞ্চেল কৰাটো তেখেতৰ এটা অধিকাৰ হয় কিন্তু কণ্ট্ৰেক্টটো কেঞ্চেল কৰাৰ পিছতো তেওঁ কিন্তু কম্পেনচেশ্যন ক্লেইম কৰিব পাৰে কণ্ট্ৰেক্টটো তেওঁ নিজে কেঞ্চেল কৰিছে even after cancelling the contract rescinding the contract he can claim compensation also for his loss therefore the same is provided under section 75 hole option B 75 ত কৈছে কথাটা 75 ত আমি লিখি দিছো এইখিনি কথা section 75 of the Indian Contract Act deals with party rightfully rescinding contract entitled to compensation a person who rightfully rescinds a contract is entitled to compensation for any damage which he has sustained through the non-fulfillment of the contract. The contract to fulfill no whole bully. Contract to he nije cancel korise due to some certain reasons. In spite of cancelling the contract, he is entitled to claim compensation. That is provided under section 75 of the Indian Contract Act. And so far as question number 67 is concerned, correct option B. That is section 75. Question number me 68 লৈ গুছি আহিলো হৈছে কি আৰু মোৰ পাৰ্টটো হ'ব এতিয়া দেই Question number 68. A contract by which one party promises to save the other from loss caused to him by the conduct of promisor himself or by the conduct of any other person is called মানে এটো কি কন্ট্রাক্ট বুলি কোৱা হয় এটো কি কন্ট্রাক্ট যেটো কন্ট্রাক্টৰ জৰিয়তে a promisor promises that he will save the promisee from any loss which may be caused to him due to the conduct either of the promisor himself or of any third party. তেতিয়া হেতু কি বুলি কয় কন্ট্রাক্ট অফ ইনডেমনিটি বুলি কোৱা হয় provided under section 124 of the Indian Contract Act. Indian Contract Actor section 124 এই বস্তুটো দিয়া আছে ডেফিনেশন দিয়া আছে যে a contract by which one party promises to save the other from loss caused to him by the conduct of the promisor himself or by conduct of any other person is called a contract of indemnity. Head quite contract of indemnity. So correct option B hobo titi hole. Contract of indemnity. Granted to no granted to tabular contract hoy. Tapated contract to tinjon thakibo. Principal debtor. COT and creditor. So you have to as on dujon thakibo as an indemnifier as an indemnified. Zeneke. A contract to indemnify B against the consequences of any proceeding which C may take against B in respect of a certain sum of 200 rupees. This is a contract of indemnity. মই ইলাষ্ট্ৰেশ্যন টো দি দিছো ইয়াত আপোনালোকৰ সুবিধাৰ কাৰণে আপোনালোকে চাই লওক আৰু কিবা ক্লেইম কৰিব লগা থাকিলে আপোনালোকে কৰিব পাৰে জাস্ট মই আপোনালোকক এটা এনকাৰেজমেন্ট কৰিছো আপোনালোকে এইবিলাক বস্তু নিজৰ মতেও বিচাৰি ল'ব পাৰে মেটেৰিয়েলছ যদি নাই আকৌ আপোনালোকে মোক খুদিব পাৰে Then question number 68 to ami correct option ki man palo B. Question number 68 correct option B. Okay. Next. Question number 69. A promises his son to buy him a motorcycle if he stands fast in his 10th class board examination. On the fate of the promise, the son worked hard and stood fast in the examination. In this case, এটা case দিছে এটা example দিছে illustration দিছে চাব
এই কথাটো এক্সপ্লেনেশ্যনটো জনাৰ প্ৰয়োজন আছে এইটো আমি ক'ত পাইছোঁ আমি একদম ইণ্ডিয়ান কণ্টেক্ট এক্টৰ ছেকশ্যন 1তে এইটো বস্তু পাইছোঁ ছেকশ্যন 1 নহয় চৰি আমি ইয়াতে পাইছোঁ প্ৰপ'জেল আৰু একচেপ্টেঞ্চ যে দিছ ইজ ওৱান অফ দ্য এচেঞ্চিয়েলছ অফ এ ভেলিড প্ৰপ'জেল যে ভেলিড প্ৰপ'জেলৰ কাৰণে কি লাগিব এটা ইণ্টেনশ্যন লাগিব আমাৰ ইণ্টেনশ্যন টু ক্ৰিয়েট এ কণ্ট্ৰেক্ট ইণ্টেনশ্যন টু ক্ৰিয়েট এ লিগেল ৰিলেশ্যনশ্বিপ উইথ দ্য প্ৰমিচি যে প্ৰমিচিৰ লগত এটা লিগেল ৰিলেশ্যন ক্ৰিয়েট কৰাত আমাৰ ইণ্টেনশ্যন থাকিব লাগিব এতিয়া ইয়াত কথা হ'ল কি এ প্ৰমিচেছ হি ছান যে এ নামৰ এজন বাপেকে তাৰ পুতেকক প্ৰমিচ কৰিছে যে যদি সি ক্লাছ 10 বৰ্ড এক্সামত সি ফাৰ্ষ্ট কৰিব পাৰে অৰ্থাৎ ফাৰ্ষ্ট হ'ব পাৰে ফাৰ্ষ্ট আহিব পাৰে তেতিয়াহ'লে এখন মটৰচাইকেল তেওঁ কিনি দিব অন দ্য ফেথ অফ দ্য প্ৰমিচ দ্য ছান ৱৰ্কড হাৰ্ড আৰু মটৰচাইকেল এখন দিব বুলি ভাবিয়ে সি বহুত কষ্ট কৰি পঢ়িলে আৰু সঁচাকৈ সি এক্সামত ফাৰ্ষ্ট আহিলে এতিয়া এই কেছটো কিহত আহিব এইটো কি হ'ব এতিয়া পিছত পুতেকে বাপেকক কেছ কৰিব পাৰিব নে নোৱাৰিব মটৰচাইকেলখনৰ বাবে অপশ্যন এ কেন দ্য ছান কেন চু এ ফৰ দ্য মটৰচাইকেল এজ দেয়াৰ ৱাজ এ কণ্টেক্ট বিটুইন হিম এণ্ড হিজ ফাদাৰ এ এতিয়া ইয়াত কৈছে যে যিহেতু পুতেকে পিছত যিহেতু মেট্ৰিক পাছ কৰিলে ভালকৈ ক্লাছ 10 পাছ কৰিলে ইন ফাৰ্ষ্ট ডিভিজন তাৰপিছত পুতেকে বাপেকক কেছ কৰিব পাৰিব যিহেতু বাপেক আৰু পুতেকৰ মাজত এইটো কণ্টেক্ট হৈছে যদি কণ্টেক্ট হৈছে তো অবভিয়াছলি এইটো এনফৰ্চেবল হ'বই ন' ডাউট তাৰ কাৰণে পুতেকে কেছ কৰিব পাৰিব এতিয়া আমি মেইন কথাটো হৈছে যে ৱেডাৰ ইট ইজ এ কণ্টেক্ট অৰ নট whether this type of relationship has created any contextual liability or not that is to be found out সেই বস্তুটো আমি চাব লাগিব ইয়াৰ কাৰণে আমি আৰু এটা ষ্টেপ আগলৈ যাব লাগিব দেই আমি কেছ ল চাব লাগিব অপশ্যন বি the son cannot sue A as the contract was voidable at the option of A বুজি পাইছেনে The son cannot sue A as the contract was voidable at the option of A. পুতেকজনে A নামৰ মানুহজনক কেছ কৰিব নোৱাৰে যিহেতু কণ্টেক্টটো ভয়েডেবল বাপেকৰ অপশ্যনত কণ্টেক্টটো ভয়েডেবল হয় ভয়েডেবল কেতিয়া হ'ব যদি আনডিউ ইনফ্লুৱেঞ্চ ফ্ৰড হা কোৰচন মিছবিজনেশ্যন থাকে তেতিয়াহে ফ্ৰড হ'ব এই ভয়েডেবল হ'ব এতিয়াওতো তেনেকুৱা একো নাই তো অপশ্যন বি ইজ ৰং অপশ্যন চি The son can sue A because he worked hard on the faith of A's promise and performed his part of the contract. A নামৰ পুতেকজনে বাপেকক কেছ কৰিব পাৰিব কাৰণ সি বাপেকৰ কথা মতেই কষ্ট কৰিছিল আৰু তাৰ কামখিনি সি পালন কৰিছে যিহেতু সি কণ্ট্ৰেক্টৰ নিজৰ পাৰ্টটো পাৰফৰ্ম কৰিছে যেতিয়া বাপেকৰ পাৰ্টটো সি এনফৰ্চ কৰিব পাৰিব অপশ্যন ডি দ্য ছান কেনট sue A because in the household domestic setting like these promises are not made with the intention to bind the parties in a valid contract এনেই আমি এইটো অপশ্যন ডি বুলি ক'লে নহ'ব তো একচুৱেলি অপশ্যন ডি ইজ কাৰেক্ট কিন্তু কি কাৰণে কাৰেক্ট হয় তো এই এটা মই কেছ এটা আপোনালোকক ক'ম বেলফৰ ভাৰ্চেছ বেলফৰ ৰিপৰ্টেড ইন 1919 2 KB means King Bench পেজ নম্বৰ 571 এটা কেছ দিয়া আছে কেছটো মই সেম কথাটো মই কৈ দিছোঁ শুনিব এই কেছটো ক'ব লাগিব এটা মই কৈ দিছোঁ চাব যে ইট ইজ নট সাফিচিয়েণ্ট দ্যাট দ্য প্ৰপ'জেল ইজ কমিউনিকেটেড যে প্ৰপ'জেলটো অকল কমিউনিকেট কৰিলে নহ'ব ইট ইজ অলছ' এচেঞ্চিয়েল দ্যাট ইট মাষ্ট বি মেড উইথ এ ভিউ টু ক্ৰিয়েট লিগেল ৰিলেশ্যনছ যে প্ৰপ'জেলটো দিবলৈ যাওঁতে লিগেল ৰিলেশ্যনটো ক্ৰিয়েট কৰাৰ এটা ইণ্টেনশ্যন থাকিব লাগিব কিন্তু বাপেকে পুতেকৰ লগত লিগেল ৰিলেশ্যন ক্ৰিয়েট কৰাৰ কোনো ইণ্টেনশ্যন নাই এনেই ল'ৰাটোক মানে ক'লে আৰু কথাষাৰ কিন্তু এইটো নহয় যে সঁচাকৈ মটৰচাইকেলখন দিম বুলি ভাবত তেওঁ কথাষাৰ কোৱা নাছিল কিন্তু ইয়াৰ মিনিং এইটোও নহয় যে তেওঁ ফ্ৰড কৰিছে কাৰণ কথাষাৰ কোৱাত তেওঁ তেনেকুৱা কোনো লিগেল ৰিলেশ্যন ক্ৰিয়েট কৰাৰ পুতেকৰ লগত কোনো তেনেকুৱা ইণ্টেনশ্যন নাই ফৰ এক্সাম্পল ফাদাৰ while going out of station promises to his daughter to bring a camera for her it cannot be said to be valid proposal because he does not intend to bind himself legally nor does he make it with a view to obtain the assent of his daughter বাপেকে যেনেকৈ ওলাই যাওঁতে কৈ গৈছিল যে তোৰ কাৰণে মই এটা কেমেৰা আনিম জীয়েকক কৈছিল কিন্তু সেনেকৈ কোৱাটো এটা প্ৰপ'জেল বুলি ক'ব নোৱাৰি কাৰণ বাপেকৰ সেইটো ইণ্টেনশ্যন নাই আনিম বুলি কৈছে নানিবতো পাৰে আমাৰ ঘৰৰ মানুহ তেনেকৈ কয় ডেইলি যাম কি আনিম তোৰ কাৰণে তেনেকৈ আমাকতো ধেমালিকেও কৰে বহুতে হয় নে নহয় আমিও তেনেকৈ বহুতক কৈছোঁ ভালকৈ পচোন তোক আমুকটো কৰি দিম নহয়
হয় নে নহয় আমি ঢেৰ কওঁ সেইবিলাকক লৈ কিনে আমাৰ ওপৰত একশ্যন ল'ব নোৱাৰে বিকজ উই হেড ন' ইণ্টেনশ্যন এট দ্য টাইম টু ক্ৰিয়েট এ লিগেল ৰিলেশ্যনশ্বিপ উইথ ডেট পাৰ্চন টু হুম ডেট টাইপ অফ ষ্টেটমেণ্ট ৱাজ কমিউনিকেটেড এণ্ড ইলাষ্ট্ৰেটিভ ইংলিছ কেছ অন দ্য পইণ্ট ইজ বেলফৰ ভাৰ্চেছ বেলফৰ এই কেছটো মই অলপ আগত কৈছিলোঁ যে ইন দিছ কেছ দ্য ডিফেণ্ডেণ্ট ৱাজ এমপ্লয়ড ইন চিলন হি এলং with his wife went to England to enjoy the leave এটা ছুটি মানাবৰ কাৰণে তাত গৈছিল at expiry of leave when he was about to return to Ceylon his wife was advised to remain in England on account of her health before returning to Ceylon he promised to pay £3 every month to his wife for her maintenance. He sent the amount for some time, but subsequently he stopped it at certain differences between as certain differences between them led to their separation. কাৰণ পিছত গৈ কিনে পইচাটো নিদিয়া হ'ল ঠিক আছে কাৰণ তেওঁলোকৰ মাজত কিছুমান ডিফাৰেঞ্চেছৰ কাৰণে তেওঁলোকৰ মাজত ছেপাৰেট হৈ গ'ল since by the time of separation the said allowances had fallen into arrears the wife brought an action to recover the arrears her action was dismissed by the court কিন্তু ঘৈণীয়েকে যদিও কেছ কৰিছিল ঘৈণীয়েকে কিন্তু কেছটোত হাৰিলে কিয় হাৰিলে while rejecting her claim Lord Atkin observed Lord Atkin এই কথাটো কৈছে there are agreement between parties which do result in contact within the meaning of that term in our law the ordinary example is where two parties agree to take a walk together or where there is an offer and acceptance of hospitality এনেকুৱা টাইপৰ যদি এক্সাম্পল হি হয় মানে এগ্ৰিমেণ্ট হয় they are not contact because parties did not intend that they shall be attended by legal consequences তেওঁলোকৰ ইণ্টেনশ্যনটো তেনেকুৱা নাছিল মেইন বস্তুটো হৈছে ইণ্টেনশ্যন ঠিক আছে প্ৰপ'জেলটো দিওঁতে আমাক কি লাগিব এটা ইণ্টেনশ্যন থাকিব লাগিব টু ক্ৰিয়েট এ লিগেল ৰিলেশ্যনশ্বিপ উইথ ডেট পাৰ্চন টু হুম দ্য প্ৰপ'জেল ইজ মেড সেইকাৰণে এই কেছটোত যিহেতু বাপেকৰ তেনেকুৱা ইণ্টেনশ্যন নাছিল পৰীক্ষাত পাছ কৰিলে তাৰে ভাল হ'ব তাৰে লাভ হ'ব পিছত খুজিলেতো বাপেকে তেনেকেই ক'ব ভালেই হ'ল আকৌ পৰীক্ষাত পাছ কৰিলে তোৰে জীৱনটো ভাল হ'ব মটৰচাইকেলখন দিলেহে কি পঢ়িব লাগে নেকি নিদিলে কি পঢ়িব নালাগে নেকি পিছততো মা দেউতাই তেনেকৈ কয় নহয় জানো তো ইণ্টেনশ্যনটো তেওঁলোকৰ সেই সময়ত তেনেকুৱা নাছিল তেওঁলোকে মটৰচাইকেলখন ৰিয়েলি দিয়া ইণ্টেনশ্যন তেওঁলোকৰ নাছিল এনেই আমাক কথা কৈ আমাক জাষ্ট এনকাৰেজ কৰিছিল তো সেইকাৰণে এইটো এটা কণ্টেক্ট হ'ব নোৱাৰে আৰু সেইকাৰণে প্ৰত্যেকে বাপেকক একশ্যন ল'ব নোৱাৰে গ্ৰাউণ্ডটো সেইটো সেইকাৰণে কাৰেক্ট অপশ্যনটো ইয়াত কি হ'ব কুৱেশ্যন নম্বৰ 69 correct option question number 69 correct option D question number 70 লাহিলো আমি question number 70 question number 70 লাহিলো which section of the Indian Contract Act 1872 deals with the doctrine of frustration of contract the doctrine of frustration of contract আমাক ক'ত দিয়া আছে Doctrine of frustration to say impossibility of performing contract due to supervening event. Means at the time of making of the contract it was okay, but thereafter some certain circumstances have arisen because of which the performance of the contract has become impossible. তো তেতিয়াহ'লেতো কিয় আহিব ডক্ট্ৰিন অফ ফ্ৰাষ্ট্ৰেশ্যন মিনছ এনেকুৱা কিছুমান চিটুৱেশ্যন যিটোৰ কাৰণে প্ৰমিছৰে তাৰ পাৰফৰ্মটো কৰিব নোৱাৰে কণ্ট্ৰেক্টটো পাৰফৰ্ম কৰিব নোৱাৰে এইটো ক'ত দিয়া আছে আমাৰ ছেকশ্যন 56 ডক্ট্ৰিন অফ ফ্ৰাষ্ট্ৰেশ্যন ফৰ হুইচ দ্য প্ৰমিছৰ ইজ এক্সকিউজ দ্য প্ৰমিছৰ ইজ ডিচাৰ্জ ফ্ৰম দ্য কণ্টেক্সুৱেল লাইবিলিটি এইটো কাৰেক্ট অপশ্যন আমাৰ কিমান হ'ব 56 ইণ্ডিয়ান কণ্ট্ৰেক্ট এক্টৰ কোনটো ছেকশ্যনত ডক্ট্ৰিন অফ ফ্ৰাষ্ট্ৰেশ্যন দিয়া আছে Indian Contract Act section 56 আমাৰ doctrine of frustration দিয়া আছে 56 চাব মই এক্সপ্লেনেশ্যনটো দি থোৱা আছে question number 71 to 72 দুটা questions এটো আমাৰ ইংলিছৰ পৰা আহিছে ইংলিছৰ দেই এটোটা আমাৰ ইংলিছৰ পৰা আহিছে
ইংলিছৰ পৰা আহিছে question number 71 the orator was dash that the audience become dash তাৰমানে ইয়াত অৰেটৰ জনে এনেকুৱা কিছুমান কথা কৈছে বা এনেকুৱা কিছুমান কাম কৰিছে যিটো কাৰণে অডিয়েন্স বিলাকৰ কজ এণ্ড ইফেক্ট ফাৰ্ষ্ট যেটো ডেছ দিয়া আছে এটোত আছে কজ আৰু সেকেন্ড যেটো ডেছ দিয়া আছে এটো ইফেক্ট কজ এণ্ড ইফেক্ট তো ইয়াতে কি হ'ব মই ইয়াত কৈ দিছো ন তো কাৰেক্ট অপশনটো হ'ব এ কাৰণ বাকি কিটা লগত নিমিলে হা কনভিন্সিং মৰিবান্ড ইনঅডিয়েবল ৰিলেটেড ড্ৰামেটিক এফেলেবল এইবিলাক নিমিলে তো এই কাৰণে ইয়াত কি হ'ব soporific and drowsy this is the correct option A then soporific comes from Latin word of price sopor which means deep sleep tuponi jua the root is related to somnus the Latin word for sleep despite its meaning somnus has been active going etia soporific word to meaning hoise apunar tenekwa dhano dog tupuni ahibo porake kora kison kam tar bisot drowsy means sleepy ba tenekwa tupuni feel aha ta mane orator jone enekwa kison lecture dise jiblak tupuni lecture diar babe audience blakor ki hoise apuna tupuni ahise sleepy feelings to ahise tupuni ahise drowsy means sleepy feelings to correct option to hobo A question number 72 the child was so spoiled by her parents যে বাচ্চাটুক মানে পোৱালিটুক মানে বাচ্চাটুক বাপেক মাকে ইমানে বেয়া কৰিছে ইমানে স্পইল কৰিছে যে she became dash when she did not receive their full attention যে ছোৱালীজনীয়ে বা বাচ্চাটোৱে কেতিয়াও মাক বাপেকৰ ফুল এটেনশন when she did not receive their full attention যেতিয়া মাক বাপেকৰ মানে বাচ্চাটোক মাক বাপে ইমানে বেয়া কৰিলে যত বাপেক মাকে যদি বাচ্চাটোক পিছত ফুল এটেনশন নিদিয়ে তেতিয়ালে বাচ্চাটো ডেছ হৈ যায় কি হৈ যায় সাসপিশিয়াস হৈ যায় নেকি নষ্ট কৰা লৰাটোক যদি বাপেক মাকে ফুল এটেনশন নিদিয়ে তেতিয়ালে সাসপিশিয়াস হৈ না যায় হ্যাপি হৈ না যায় অপশন এ বি দুটা নহয় সোলেন ট্যাঙ্কুইল মানে শান্ত স্পইল হোৱা লৰাটোক বাপেক মাকে যদি গুৰুত্ব নিদিয়ে তেতিয়ালে হি শান্ত হৈ না যায় হি কি হৈ যাব আপোনাৰ মুডি হৈ যাব খঙাল হৈ যাব তেতিয়ালে তো সোলেন হ'ব adjective means an act showing a forbidding or disagreeable or reserved mood মানে বস্তুটো মুডি হৈ যায় এনেকুৱা কিছু নকৰা কাম কৰি যায় খং উঠে কিবা হয় মানুহটো এংগ্ৰি হৈ যায় এনেকুৱা টাইপৰ হৈ যায় গ্লুমি হৈ যায় হা কাৰণ বাপেক মাকে মানে কি কৰিলে আপোনাৰ আমি যে কম বহুত মাক বাপেকে তাক মানে আলোচনা কৰিলে মাক বাপেকে তাক মৰম কৰি বেয়া কৰিলে নহয় জানো অহংকাৰী কৰিলে হা এতিয়া বাপেক মাকে তাক মৰম নকৰিলে হি মানে উল্টা পাল্টা কৰিবলৈ আৰম্ভ কৰে তো হেতু কোনটোৱে বুজাব আপোনাৰ সোলেন কাৰেক্ট অপশন টু টিটেলে কোনটো হ'ব কাৰেক্ট অপশন question number 72 correct option C 72 correct option C সোলেন এবিলাক মই দি থৈছো দেই মিনিং বিলাক দি থৈছো সোলেন টু মিনিংও মই দি দিছো ইয়াত question number 73 and 4 দুটা দিয়া আছে আমাৰ they consider themselves as poor from birth এটা আমি কি কৰিব লাগে question number 73 and 4 find the antonym of the underlined word from the given options এটা underline to মই actually bracket of ভিতৰত ৰাখিছো দেই underline to মই bracket of ভিতৰত ৰাখিলো ফাৰ্স্ট এটো underline বুলি ধৰি লব এটো they consider themselves as foe from birth or the foe means শত্ৰু opponent yet foe means an enemy or opponent এটা তাৰ জাস্ট অপোজিট মিনিং টু কি হ'ব এনিমিৰ অপোজিট নিটো হ'ব ফ্ৰেন্ড শত্ৰু বন্ধু শত্ৰু নহয় জানো বন্ধু হ'ব জাস্ট অপোজিট ওয়ার্ড টু দিছে আমাক
foe means enemy বা opponent আৰু তাৰ opposite to হ'ব friend correct option তেতিয়ালে B হ'ব friend foe হলে friend হ'ব foe মানে enemy friend হলে বন্ধু শত্ৰু হলে বন্ধু হ'ব question number 74 the entry was carried out inadvertently মানে accidentally unintentionally to কি হ'ব intentionally হ'ব inadvertently মানে unintentionally inadvertently means without intention accidentally ঘটনাক্ৰমে হোৱা অনিচ্ছাকৃতভাৱে হোৱা আমি যে কওঁ যে অনিচ্ছাকৃতভাৱে হোৱাৰ ভুলৰ কাৰণে ক্ষমা খুজি মানে ক্ষমা কৰিব নহয় জানো inadvertently যিকোনো এটা কাম যদি আমি কৰো বুলি ভবা নাছিলো কৰো বুলি নভবাকৈ কামটো হৈ গ'ল হেতু inadvertently বুলি কোৱা হয় ইয়াৰ এন্টোনিমছ হলে কি হ'ব intentionally হ'ব intentionally টু কোনটোৱে বুজাব আপোনাৰ purposely means উদ্দেশ্য প্ৰণোদিতভাৱে উদ্দেশ্য প্ৰণোদিত বুলি যে আমি কওঁ উদ্দেশ্য প্ৰণোদিতভাৱে অৰ্থাৎ কথাক আমি জানি বুজি ভাবি গুণি intentionally উদ্দেশ্য প্ৰণোদিতভাৱে অপচন কোনটো হ'ব আমাৰ ডি হ'ব 74 ডি purposely means intentionally তেতিয়ালে unintentionally হ'ব যদি inadvertently মানে হৈছে unintentionally তেতিয়ালে intentionally হলে purposely হ'ব correct option D question number 75 and 76 select the group of words that is almost similar in meaning of the underlined words এটা গ্ৰুপ ভাব দিয়া আছে আমাৰ যে under the weather today word to meaning আমি কি বুলি কলো under the weather today is an idiom এটা idiom হয় which means slightly unwell যেটো মানে অলপ unwell আৰু মানে অসুস্থ গাৰ বেয়া অনুভৱ কৰা or in low spirits feeling sick তেতিয়ালে তো কি হ'ব under the bad weather অৰ্থাৎ ইয়াত গুটে সেন্টেন্সটো লিখিয়ে দিছে আমি বুজিবই লাগেটো I am going to stay home মই ঘৰত থাকিবলৈ যাওঁগে ঘৰত থাকিবলৈ মই যাওঁ গৈ আছো because I am feeling under the weather today কাৰণ মই অলপ অসুস্থ অনুভৱ কৰিছো এই কাৰণে ঘৰত থাকিবলৈ যাওঁ তেনেকুৱা বুজাইছে under the weather today বুলি গলে অলপ feeling sick বুজাব feeling well হলে আকৌ ঘৰত থাকিবলৈ কিয় যাব অপচন এড কৰিছে feeling well হলে তো খেলিব কিবা এটা কৰিব কাম কৰিব ঘৰত হি ৰেষ্ট ষ্টে কৰিবলৈ কিয় যাব ঘৰত ষ্টে কৰিবলৈ কেতিয়া যাব হি ফাইন ওয়েদাৰ হলে ফাইন ওয়েদাৰটো বুজোৱা নাই আন্ডাৰ দ্য ওয়েদাৰ টুডে টু ফাইন ওয়েদাৰ বুজোৱা নাই হেতু কি বুজাইছে ফিলিং সিক অপচন বি ইয়াত মই এইটো এক্সাম্পল লিখিয়ে দিছো ইফ সামওয়ান ইজ সো or feels under the weather they feel ill I am feeling a bit under the weather I think I am getting a cold তেনেকা মানে অলপ অসুস্থ অনুভৱ কৰা তেনেকে মই কিছুমান এক্সাম্পল দি দিছো চাব question number 76 I am heading out to the party মানে আক্ৰমণ হোৱা আগত যোৱা I am heading out to the party do you want to ride shotgun মানে আগত যোৱা because the riding shotgun was used to describe the bodyguard who rides alongside a stagecoach driver typically armed with a big action shotgun called a course gun to ward off bandits or hostile Native Americans in modern use কিন্তু আজি ডেটত হেতু ইউজ নকৰে আজি ডেটত কোনটো বুজায় it refers to the practice of sitting alongside the driver সাইডত বহাটো driver সাইডত বহা যেটো এক্টিভিটি driver সাইডত বহা যেটো কাম হেতু বুজায় right shotgun the driver in a moving vehicle যে চলি যোৱা গাড়ী এখনৰ ড্ৰাইভাৰ কাষত বহা তো কোৱা হয় right shotgun তেতিয়ালে এটো কোনটো বুজাব অপচন এ back seat of the car যে কাৰৰ বেক সিটটো হলে ড্ৰাইভাৰ কাষত কেনেকৈ বুজাব এটো
মিডল সিট অফ দ্য কাৰ কাৰৰ মিডল সিটটো ড্ৰাইভাৰ কাষত নুবুজায় ফ্ৰণ্ট সিট অফ দ্য কাৰ কাৰৰ ফ্ৰণ্ট সিট হ'লে ড্ৰাইভাৰটো বুজাব হয় নে নহয় ড্ৰাইভাৰটো গাড়ী ফ্ৰণ্টত থাকে সদায় তাৰ কাষৰ সিটটো হ'লে আপোনাৰ গাড়ী ফ্ৰণ্টতে হ'ব দ্য কাৰেক্ট অপশ্যন চি হ'ব Question number 77. Question number 77. Identify the incorrect sentence. Incorrect sentence to identify koribo lage. Yat saita full eta sentence dia ase. Option A. Ami full sentence to find out koribo lage. Option A. The police have caught the driver speeding. Option B. Gold is costlier than silver. এটোটো ঠিকই আছে কারণ গোল্ডৰ আগত ডি আৰ্টিকল নবহে কারণ ইট ইজ মেটেৰিয়েল নাউন মেটেৰিয়েল নাউনৰ আগত ডি আৰ্টিকল নবহে মনত ৰাখিব কথাটো গোল্ড ইজ কষ্টলিয়াৰ দেন সিলভাৰ এটোটো কম্পাৰেটিভ ডিগ্ৰীত আছে তো ঠিকই আছে এটা সেন্টেন্স মই এটা ওয়ার্ড মই একো মিসিং হেই পোৱা নাই মানে তেনেকুৱা কোনো ডিসক্ৰিপেন্সি পোৱা নাই The fruit has fallen from the tree. ফলটো গছজোপাৰ পৰা হৰিছে ফলটো গছজোপাৰ পৰা হৰিছে The tree is also indicated definitely and the fruit is also indicated definitely. That is why before the two nouns, the article have been used. দুটা নাউন আগত দি আৰ্টিকল বহিছে কাৰণ দুটা বস্তুকে ডেফিনেটলি ইন্ডিকেট কৰা হৈছে গছজোপাকো ডেফিনেটলি ইন্ডিকেট কৰিছে আৰু ফলটোকো ডেফিনেটলি ইন্ডিকেট কৰিছে সেইকাৰণে দুটাই ঠিকই আছে আৰু এটো সেন্টেন্সেস কারেক্ট কাৰণ এটো টেন্সটো কারেক্ট আছে the fruit has fallen এটো প্ৰেজেন্ট পারফেক্ট টেন্স হলে the fruit third person singular number has be verb has or main verb past participle fallen from the tree ঠিক আছে তো option D that polished his shoes yesterday তো ঠিক আছে তো past indefinite tense লিখিছে yesterday আছে time adverbials yesterday to যদি time adverbials হয় তো past indefinite লাগিব that মানে ফাদাৰৰ কথা কৈছে ডেটকৰ কথা কৈছে polished subject no be verb main verb past from because the sentence is in past indefinite tense from ঠিক আছে কিন্তু ভুলটো কোনটা আছে জানানে ভুলটো কত হৈ আছে আমাৰ অপচন এ ভুল হৈ আছে কেনেকে ভুল আছে মই কৈ দিছো the police যেটো সাবজেক্ট হয় the police is third person singular number police to যেটো third person singular number হয় so in present perfect tense it is followed by be verb has মানে ইয়াক present perfect tense ত সদায় বি ভাব হিসাবে কি বইব আপোনাৰ has বইব যেটো থার্ড পারসন সিঙ্গুলার নাম্বার যদি পারফেক্ট টেন্সত দেখাইছে আমাক and the main verb ought to have been in past participle form that is caught তেতিয়ালে মেইন ভার্বটো কি হঠাইব লাগিছিল past participle form হঠাইব লাগিছিল caught হ'ব লাগিছিল hence the correct formation of the above sentence ought to be correct formation to এনেকুৱা হ'ব লাগিছিল the police has caught the speeding driver মানে স্পিডিং মানে এটো জিৰান দেখাইছে জিৰান স্পিডিং মানে স্পিডলি গৈ থকা মানে ডান্সিং গার্ল যেনেকে ডান্সিং গার্ল সুইমিং বয় স্পিডিং ড্রাইভার এটো জিরান হৈ আছে স্পিডিং টু জিরান হৈ আছে জিরান এটো জিরান বুলি কয় মনত ৰাখিব এটো মই প্ৰেজেন্ট পাৰ্টিসিপল লিখা নাই স্পিডিং ইজ জিরান যেনেকে সুইমিং ডান্সিং সিঙ্গিং I saw a singing girl I have found her but I found her to be a dancing girl তেনেকুৱা ধৰণৰ dancing girl স্পিডিং ড্রাইভার এটো স্পিডিং ড্রাইভার দুইটা লখাই কি হৈছে এটা অবজেক্ট হৈছে একো নাই the police subject has be verb gets main verb আর the speeding driver object ঠিক আছে কিন্তু সেন্টেন্সৰ স্ট্রাকচারটো হ'ব লাগিছিল subject plus be verb has main verb in past participle from plus object তেতিয়ালে পুলিশটো যদি সাবজেক্ট হয় তেতিয়ালে থার্ড পারসন সিঙ্গুলার নাম্বার হল be verb has আহিব not have আর main verb past participle from caught হ'ব not gets সেন্টেন্সটো তেনেকে ভুল হৈ আছে explanation মই দেখাই দিছো চাব find the correct tag question find the correct question tag for the sentence she goes to school by van যে তাই ভানেৰে স্কুললৈ যায় this is the positive statement যদি হয় tag question কৰিলে কি হ'ব নেগেটিভ tag আহিব মই এটো বস্তুটো দেখাই দিছো এটো হিয়ত দেখাই দিছো দেই মই এটা বক্সত মই দেখাই দিছো কেনেকৈ হ'ব লাগে A tag question is a special construction in English. It is a statement followed by a mini question. That a statement থাকিব statement to পিছত এটা mini question থাকিব.
we use take question to ask for confirmation. আমি কনফাৰ্মেশ্যনৰ কাৰণে হয়নে নহয় বাৰু মই এজন ভাল টিচাৰ হয়নে এনেকৈ যে আমি কওঁ ফৰ কনফাৰ্মেশ্যন আপোনাৰ পৰা কনফাৰ্মেশ্যন পাবৰ কাৰণে চমুকৈ এটা কুৱেশ্যন সোধা হয় খাই ভাল লাগিছে হয়নে খাই ভাল লাগিছে নহয়নে কথাটো বুজি পাইছেনে আমি অসমীয়াত ক'লে হয়নে নহয়নে দুইটাই ইউজ কৰোঁ পজিটিভ নেগেটিভ বুলি কোনো কথা নাই কিন্তু ইংলিছত এটা চিষ্টেমেটিক ফৰ্মত আমি টেক কুৱেশ্যন কৰিবলগীয়া হয় যদি মেইন ষ্টেটমেণ্টটো পজিটিভ হয় তেতিয়াহ'লে টেক কুৱেশ্যন নেগেটিভত হ'ব আৰু মেইন ষ্টেটমেণ্টটো যদি কি হয় আপোনাৰ নেগেটিভত হয় তেতিয়াহ'লে টেক কুৱেশ্যনটো কি হ'ব পজিটিভত হ'ব এফাৰ্মেটিভত হ'ব চাব মই বস্তুটো তলত এটা ষ্টেটমেণ্ট দেখাইছোঁ যেনেকৈ পজিটিভ ষ্টেটমেণ্ট সি গোজ টু স্কুল বাই ভান এইটো ষ্টেটমেণ্টটো যদি পজিটিভ হয় তেতিয়া লগতে টেক কুৱেশ্যনটো থাকিব ডাজন সি তাই ভানেৰে স্কুল যায় নহয়নে বাৰু নেজানে বাৰু তাই তেনেকুৱা টাইপৰ আমি শ্বৰ্ট কুৱেশ্যন যদি আমি সোধোঁ তেতিয়াহ'লে যদি ষ্টেটমেণ্টটো কিন্তু চেণ্টেন্সটো লগতে থাকিব দেই জাষ্ট লাইক এ টেইল এটা নেগু নিচিনাকৈ থাকিব চেণ্টেন্সটোৰ লগতে টেক কুৱেশ্যনটো থাকিব চেণ্টেন্সটোৰ ওপৰত টেক কুৱেশ্যনটো তলত তেনেকুৱা নহয় চেণ্টেন্সটো যদি লেফ্ট ছাইডে থাকে টেক কুৱেশ্যনটো ৰাইট ছাইডে থাকিব লগতে থাকিব মাজত জাষ্ট এটা কমা থাকিব তাৰপিছত নেগেটিভ ষ্টেটমেণ্ট পজিটিভ টেক যদি ষ্টেটমেণ্টটো নেগেটিভ হয় তেতিয়াহ'লে টেক কুৱেশ্যনটো পজিটিভ যেনেকৈ চি ডাজ নট গ' টু স্কুল বাই ভান যে তাই স্কুললৈ ভানেৰে নাযায় ডাজ চি হয়নে তাই তেনেকৈ কৰিব লাগিব তাৰ বাকীখিনি মই লিখি দিছোঁ আৰু নটিচ ডেট দ্য টেক ৰিপিটছ দ্য অক্সিলিয়াৰী ভাৰ্ব ফ্ৰম দ্য ষ্টেটমেণ্ট এণ্ড চেঞ্জেছ ইট টু নেগেটিভ অৰ পজিটিভ তেনেকৈ পজিটিভ বা নেগেটিভলৈ কনভাৰ্ট হৈ যাব পাৰে আজি চাবলৈ মন নাইকিয়া হৈ গ'ল নহয় জানো তাৰমানে আজি গুৱাহাটী হাইকোৰ্টে সেইখন দি দিলেতো গুৱাহাটী হাইকোৰ্টে এইখন দিলে কাৰোবাৰ চাগে 60 কমি গ'ল কিবা হ'ল মন বেয়া লাগি গ'ল নাপায় মন বেয়া কৰিব নাপায় নহয় শিকিব লাগে কথাবিলাক এতিয়া আমি ইমান ধুনীয়াকৈ বস্তুবিলাক শিকাই দিছোঁ আপোনালোকে শিকিব লাগে তেতিয়াহে নেক্সট ইয়েৰৰ কাৰণে এক্সাম দিবলৈ আপোনালোকৰ ভাল হ'ব এতিয়া এনেকৈ আপোনালোকে গোটেই সময়খিনি আপোনালোকে প্ৰিলিমছৰ কাৰণেই টাইমখিনি শেষ কৰি দিলে অকল প্ৰিলিমছে পঢ়িলে এতিয়া আজি ধৰক কুৱেশ্যন পেপাৰ আজি ধৰক দিলে কাৰোবাৰ 60 ওপৰত যদি হৈছে আজিৰ পৰা তেওঁলোকে একদম এতিয়া মেইনছৰ কাৰণে পঢ়া আৰম্ভ কৰিলে আজিতো তেনেকৈ নটিফিকেশ্যন দি দিলে আনচাৰ কিটো দিলে ঠিক আছে আৰু খুব বেছি উইদিন 15 ডেইজ অৰ 15 to 20 ডেইজৰ ভিতৰত ৰিজাল্ট দিব ৰিজাল্টৰ পৰা 1 মান্থৰ ভিতৰত এক্সাম পাতিব তেতিয়াহ'লে হাৰ্ডলি আপোনালোকৰ হাতত 42 ডেইজ বা 3 ডেইজ আছে বুলি ধৰক 42 বা 3 ডেইজৰ ভিতৰত আপোনালোকে মেইনছ প্ৰিপাৰেশ্যন ইমান পাৰফেক্টলি কৰিব পাৰিব বুলি মোৰ অলপ ডাউট আছে আৰু এইবাৰ কম্পিটিশ্যন তামাম হ'ব তামাম কম্পিটিশ্যন কাৰণ পেপাৰখন যথেষ্ট ইজি এতিয়া যদি এক্সাম যদি পাৰ্টিচিপেণ্ট যদি আমাৰ আপোনাৰ 3000 মান বা সামথিং কিমান দিছে মই নাজানো আই হেভ নো একজেক্ট ইনফৰমেশ্যন যদি 3000 দিছে তো 400-500 মানে মেইনছ চিলেক্ট হৈ যাব এজ পাৰ মাই নলেজ মোৰ আইডিয়া এটা মানে 500 মানে মেইনছ পাই যাব কাৰণ তো কুৱেশ্যনখন যথেষ্ট ইজি হৈছে 60 পদটো প্ৰায়বিলাকে পাবই যদি 60 পদ পোৱা যদি আপোনাৰ 60 মান ওলাই যায় 500 মান ওলাই যায় তো 500 যদি মেইনছ দিয়ে তো বহুত কম্পিটিশ্যন হ'ব পোষ্ট আছে জেনেৰেলৰ কাৰণে মাত্ৰ 4টা তো 4টা পোষ্টৰ কাৰণে জেনেৰেল কেণ্ডিডেটটো বেছি হয় তো 4টা পোষ্টৰ কাৰণে 500 বা 500 বিন আউট অফ 300 বুলি ধৰিলোঁ 300 কম্পিটিটৰ ওলাব অনলি ফৰ 4 চিটছ চাওক তেতিয়াহ'লে কিমান ষ্ট্ৰিক্ট হ'ব বস্তুবিলাক কিমান কম্পিটিশ্যন বাঢ়িব হা তো ভাইভালৈকে আপোনাৰ খুব বেছি 20 জনমান ৰাখিব মানে জেনেৰেল কেটেগৰী 20 জনটো নাথাকেগৈ এইটো খুব বেছি আপোনাৰ 4টা পোষ্টৰ কাৰণে আপোনাৰ 6জন বা 7জন থাকিব পাৰে কিছুমানে কেতিয়াবাতো নাৰাখে আৰু 1:1 ৰাখে এটা পোষ্টৰ এগেইনষ্টত এটা কেণ্ডিডেটেই লাষ্টত গৈ আহেগৈ এনেই 1:3 হ'ব লাগে কিন্তু বহুত টাফ হ'ব এবাৰ মানে কিন্তু আপোনালোকে সেইটো হিচাপত আপোনালোকৰ প্ৰিপাৰেশ্যনটো ভুল হৈছে অলপ মই যি ইনফৰমেশ্যন পাইছোঁ আৰু দুই এজনৰ পৰা মই ইনফৰমেশ্যন পাই আছোঁ তেওঁলোকে এটা মেইনছৰ কাৰণে এতিয়াহে ভাবিছে কথাখিনি মানে যে মেইনছ পঢ়িব লাগে তো এতিয়া আপোনালোকে এনেকৈ পঢ়িলে নাকে কাণে ভাত খোৱা নিচিনাকৈ খালে আপোনালোকে এইটো কম্পিটিশ্যনত ওলাই যাবলৈ অকণমান দিগদাৰ আছে
সেইকাৰণে আগৰ পৰাই পঢ়িব লাগে এতিয়া অহা বছৰলৈ যিসকলে পৰীক্ষা দিব এতিয়াৰ পৰাই প্ৰিলিমছ মেইনছ ভাইভা একেলগে পঢ়ি প্ৰিপাৰেশ্যন কৰি আগুৱাই যাব লাগে প্ৰিলিমছটো দিলে পাছ কৰিলে মেইনছটো ৰিভিজন দি থাকিলে হ'ল কাৰণ আগতে অলৰেডি বস্তুবিলাক পঢ়া আছে এবাৰ চাই গ'লে হ'ল অকল লিখা প্ৰেক্টিছো কৰিব লাগে তেনেকুৱা কৰিলে ভাল আছিল এতিয়া আপোনালোকে যদি সব একে সময়তে কৰিব বিচাৰে তো দিগদাৰ আছে মানে দিগদাৰ আছে আপোনালোকে কপ আপ কৰিব নোৱাৰিব এইখিনি সময়ত লয় পঢ়িবনে জিকে পঢ়িবনে এতিয়া দেখিছে জিকে কেনেকুৱা টাইপৰ আহিছে ইয়াতো জিকে 10টা কুৱেশ্যন আহিছে হা মেইনছতো একদম পুৰা 100 মাৰ্কছৰ জিকে কুৱেশ্যন আহিব 100 মাৰ্কছৰ আহিব কি কালেক্ট কৰিব আপুনি ইংলিছে পঢ়িবনে জিকে পঢ়িবনে অসমীয়াই পঢ়িবনে 8খন ল পেপাৰে পঢ়িবনে দিগদাৰ আছে আপোনালোকৰ অকল বিয়াৰেকবিলাক পঢ়িলে বিয়াৰেক পঢ়িলে নহ'ব নহয় বিয়াৰেকটো লাগিবই বিয়াৰেক পঢ়াৰ উপৰিও আপোনালোকে টেক্সট পঢ়িব লাগে এতিয়া দেখিছে নাই কুৱেশ্যনবিলাক ক'ৰ পৰা কেছ লৰ পৰা আহিছে আপোনালোকে দেখিছে নাই আপোনালোকে দেখিছে নহয় এতিয়া ছেকশ্যন 102 ইণ্ডিয়ান এভিডেন্স এক্টৰ কুৱেশ্যনটোৱে চাওক আপোনালোকে কেছ ল নপঢ়াৰ কাৰণে কথাটো বুজি পোৱা নাই কেছ ল পঢ়াৰ কাৰণে ক'ৰ পৰা খুচৰি খুচৰি কেছ লবিলাক আমি টানি আনিছোঁ মানে কেছ লৰ পৰা কিমান এটা কুৱেশ্যন আহিলে ঠিক আছে আমাৰ হাতত এটা পেছেজ আছে পেছেজটো এনেকুৱা কম্প্ৰিহেনশ্যন পেছেজ কম্প্ৰিহেনশ্যন মানে বুজি পাইছে যে এটা প্ৰেগ্ৰাফ দিয়া আছে প্ৰেগ্ৰাফটোৰ পৰা কেইটামান কুৱেশ্যন সুধিছে আমাক এতিয়া প্ৰেগ্ৰাফটোৰ যিটো লজিক আছে প্ৰেগ্ৰাফটোত যিটো আমাক ৰিজন দেখাইছে সেই ৰিজনটোৰ ওপৰত বেছ কৰি আমি আনচাৰটো কৰিব লাগে চাব কিছুমান ৱৰ্ড ইউজ কৰিছে ইয়াত দেই ৱৰ্ডবিলাক আপোনালোকে চাব ডেইলি কনজাম্পশ্যন অফ এ চাৰ্টেন কাইণ্ড অফ কাৰ্কুমিন improves memory in people with middle age related memory loss তা মানে ডেইলি যদি আপুনি তেনেকুৱা কাৰ্কুমিন টাইপৰ বস্তু যদি আপোনালোকে কনজাম কৰে খায় তেতিয়াহ'লে কি হ'ব আপোনাৰ মেমৰিটো ইম্প্ৰুভ হ'ব আৰু যিটোৰ বাবে আপোনাৰ মাইল্ড এজ ৰিলেটেড যিটো মেমৰি লছ হয় সেই লছটোৰ পৰা আপুনি ৰেহাই পাব মানে যিটো আমাৰ এলজেইমাৰ বুলি যিটো কয় কথা পাহৰি যোৱা যিটো আমাৰ বেমাৰ হয় নহয় জানো সেই কথাৰ পাহৰি যোৱা বেমাৰটোৰ পৰা আমি অকণমান ৰেহাই পাব পাৰোঁ ৰিচাৰ্চ এক্সামিন দ্য ইফেক্টছ অফ এন ইজিলি এবজৰ্ব কাৰ্কুমিন সাপ্লিমেণ্ট অন মেমৰি পাৰফৰ্মেঞ্চ ইন পিপল উইদাউট ডিমেনচিয়া Dementia is a chronic or persistent disorder of the mental processes caused by brain disease. একেটাই কথা ডিমেনচিয়াটো একেই as well as curcumin's potential impact on the macroscopic plaque in the brain of people with Alzheimer's disease. Found in turmeric, curcumin has previously been shown to have anti-inflammatory and antioxidant properties in laboratory studies. It has also been suggested as a possible reason that senior citizens in India, where curcumin is a dietary staple, have a lower prevalence of Alzheimer's disease and better cognitive performance. তো মানে দেখা পোৱা গৈছে যে এই যিটো আমাৰ কাৰ্কুমিন হয় কাৰ্কুমিনটো ওৱান কাইণ্ড অফ প্ৰপাৰ্টিজ ফাউণ্ড ইন টাৰ্মেৰিক হালধিত পোৱা যায় এইটো বস্তু কাৰ্কুমিনটো কেনেকুৱা হয় কাৰ্কুমিন ইজ এ ব্ৰাইট য়েল্লো ফেলনিক কম্পাউণ্ড ডেট ইজ দ্য মেইন কনষ্টিটুৱেণ্ট অফ টাৰ্মেৰিক পাউডাৰ মেইন যিটো কনষ্টিটুৱেণ্ট হয় মেইন প্ৰপাৰ্টিজ তো এই বস্তুটো কাৰ্কুমিন বুলি কোৱা হয় এই বস্তুটো যদি আমি ডেইলি কনজাম কৰোঁ তেতিয়াহ'লে আমাৰ এলজেৰিয়া যিটো বেমাৰ সেই বেমাৰটোৰ পৰা আমি হাত সাৰিব পাৰোঁ বুজি পাইছেনে সেই বেমাৰটোৰ পৰা আমি হাত সাৰিব পাৰোঁ বুলি কৈছে তেতিয়াহ'লে ইটিং টাৰ্মাৰিক যদি আপুনি টাৰ্মাৰিক তেতিয়াহ'লে যদি খায় কাৰণ টাৰ্মাৰিকটোৱে একচুৱেলি আপোনাক ভাল নকৰে টাৰ্মাৰিকটো এটা প্ৰপাৰ্টি আছে প্ৰপাৰ্টিটো হৈছে আপোনাৰ কাৰ্কুমিন সেই কাৰ্কুমিনটোৱে কি কৰিব আপোনাক এলজেৰিয়া বেমাৰৰ পৰা আপোনাক বচাব তেতিয়াহ'লে ইটিং টাৰ্মাৰিকটো যদি আমি খাওঁ তেতিয়া আমি যদি হালধি বোলা বস্তুটো যদি আমি খাওঁ তেতিয়া সেইটো আমাক কি কৰিব পাৰে উইল ৰিডিউচ দ্য চান্স অফ গেটিং এলজেইমাৰ্ছ ডিজিজ সেইটোৱে আমাৰ এলজেইমাৰ বেমাৰ হ'বলগীয়া আমাৰ চান্সৰ পৰা আমাক বচাব বা চান্সটো কমাব বচাব নহয় কমাব মানে যিটো এলজেৰিয়া হোৱা চান্স যিটো এলজেৰিয়া মানে মেমৰি লছ মানে কথা পাহৰি যোৱা যিটো বেমাৰ অলপ মানে আগতে কোৱা কথা অলপ পিছতে পাহৰি যাব তেনেকুৱা ধৰণৰ যিবিলাক বেমাৰ মানুহৰ হয় মেমৰি লছ যিটো বেমাৰ হয় এই বেমাৰটো ভাল কৰিব যদি আমি ৰেগুলাৰলি টাৰ্মেৰিক যদি আমি খাওঁ কাৰণ টাৰ্মেৰিক খালে কি পাম তাত আমি এটা কাৰ্কুমিন পাম আৰু কাৰ্কুমিনটো আমাক বেমাৰটো ভাল কৰাত সহায় কৰে বা বেমাৰটো ৰিডিউচ কৰাত সহায় কৰে
বেমাৰৰ যদি চান্স সেই চান্সটো ৰিডিউচ কৰে তে কাৰেক্ট অপশ্যনটো কোনটো হ'ব আমাৰ তেতিয়াহ'লে চি হ'ব ইটিং টাৰ্মাৰিক will reduce the chance of getting Alzheimer's disease will reduce the chance of getting cancer getting oto kinu amak help kore dei kintu amak he option tu jetu dia nai eta amak jetu ei phase tur pra jetu amak question tu koribole dise passage tur pra amak question koribole dise jetia correct option C hobo eating turmeric will increase curcumin the turmeric tu khale amar curcumin tu bahabo will enhance dementia to enhance kiteo no kore halodi khwa tu amak dementia tu kiteo bidhi no kore বৰং বৃদ্ধি হোৱাটো কমাব তেতিয়া বিটোতো হ'বই নোৱাৰে এটোতো নহয় তেতিয়া কোনটো হ'ব চি হ'ব ডিটো হয় কিন্তু চিটো বেছি পাৰফেক্ট হয় যিহেতু আমি পেছেজৰ পৰা টানি আনি কৰিছোঁ পেছেজত সেইটো বিষয়ে এক্সপ্লেইন কৰা হৈছে তেতিয়ালে আমি টাৰ্মাৰিক যদি আমি খাবলৈ ষ্টাৰ্ট কৰোঁ অৰ্থাৎ হালধি খোৱাটোৱে কি কৰিব পাৰে আমাক এলজেৰিয়া বেমাৰ হোৱা যিটো চান্সটো কমাব অপশ্যন চি কুৱেশ্যন নম্বৰ 80 টো কৈছে কি death of a disease depends on the food habits too যে এটা ফুড হেবিটৰ পৰা নহয় জানো যে death of a disease depends on the food habit too prevalent এইটো হ্যাঁ এইটো ইয়াত কি কৈছে দ্য কাৰেক্ট অপশ্যন ইয়াত প্ৰিভেলেন্স হেৰি হ'ব আৰু প্ৰিভেলেন্স হ'ব প্ৰিভেলেন্স মানে লট অফ এ সামথিং তাৰ মানে হোৱাৰ যিটো মানে হেৰি আৰু যিটো আকাংক্ষা মানে যেনেকৈ হেভ এ লোৱাৰ প্ৰিভেলেন্স অফ এলজিমাৰ্ছ ডিজিজ মানে আকাংক্ষা যিটো হোৱাৰ যিটো আকাংক্ষা হ'ব পৰা যিটো আপোনাৰ চান্স নহয় জানো সেইটো কথা কৈছে এইটো প্ৰিভেলেন্স হ'ব যে প্ৰিভেলেন্স অফ এ ডিজিজ এইটো লিখিছে ন প্ৰিভেলেন্স অফ এলজিমাৰ্ছ ডিজিজ ডিপেণ্ডছ অন দ্য ফুড হেবিটছটো যে খাদ্য অভ্যাসৰ ওপৰতো বেমাৰৰ হ'ব পৰা যিটো সম্ভাৱনা বেমাৰ হোৱাৰ সম্ভাৱনাটো খাদ্য অভ্যাসৰ ওপৰতো বহুত ডিপেণ্ড কৰে তেতিয়াহ'লে এইটো প্ৰিভেলেন্স হ'ব প্ৰিভেলেন্সটো অপশ্যন এ হ'ব সেইখিনি বুজি পাইছেনে এতিয়া ইয়াৰ পিছত কুৱেশ্যন নম্বৰ 81ৰ পৰা অকণমান এক্সপ্লেনেশ্যনৰ প্ৰয়োজন আছে এইখিনি আমাৰ মই নীলত প্লাগ দি দিম আপোনাৰ ৰিজনিং আছে ৰিজনিং এটা ফটাফট কৰি দিব আপোনালোকক ৰিজনিং এটা চাই লওক আৰু আছামিজ গীতাটো আৰু ইমান বিশেষ বুলিবলৈ একো নাই কুৱেশ্যন নম্বৰ 81ৰ পৰা মই তেওঁক দি আছোঁ কুৱেশ্যন নম্বৰ 81ৰ পৰা 81 to 90 তাৰপিছত 88টো অলপ ভুল আছে দেই আমি এইখিনি আমি কৰি চাইছিলোঁ 88টো ভুল আছে এইটো কেনচেল বুলি দেখাইছে ইয়াতো আমি কৰি চাইছিলোঁ এইটো আমি উত্তৰ উলিয়াব পৰা নাই এইটো ভুল হয় বস্তুলৈ নিমিলে তাৰমানে তো বাকীকেইটা ঠিকে আছে আপোনালোকে এইখিনি এই কৰক আহি আছে নীলোৎপলা মৰমৰ নীলোৎপলা আহি আছে তেওঁ আপোনালোকক ধুনীয়াকৈ কৰি কিনি বুজাই দিব লাষ্টত একদম শেষত মই আকৌ আহিম ক্লাছটো কনক্লুড কৰিবৰ কাৰণে মই আহিম আৰু এটা ক্লাছটো কেনেকুৱা পাইছে বুজি পাইছেনে আপোনালোকে যিসকলে নতুন বা যিসকল নতুনকৈ ভাবি আছে জুডিচিয়েল এস্পিৰেণ্ট নিউ জুডিচিয়েল এস্পিৰেণ্ট হয় তেওঁলোকে জুডিচিয়েল এপিয়াৰ কৰি কিনে তেওঁলোকে ছাকচেছফুল হ'ব পাৰিম বুলি মনত ভাৱ এটা আহিছেনে কেনেকুৱা পাইছে আপোনালোকে অকল চাই থাকে একো নকয় নেমেলে চাইলেণ্ট ভিউৱাৰ্ছ মৌ সাহা এক্সাম দিলে নাই মৌ সাহা এক্সাম দিলা নাই তুমি মৌ সাহা এক্সাম দিলা নাই নিউ জুডিচিয়েল এস্পিৰেণ্টবিলাকৰ কনফিডেন্সটো আহিছে নাই কেনেকৈ বস্তুবিলাক আমি ইণ্টাৰপ্ৰিট কৰিব লাগে কেনেকৈ পঢ়িব লাগে সেইটোৱে আমি আপোনালোকক দেখাইছোঁ এইখন কৰি কিনে আমি একো পৃথিৱীত নোহোৱা কাম এটা কৰিবলৈ আপোনালোকে যোৱা নাই দেই আপোনালোকে ভুল নুবুজিব কিন্তু এক শ্ৰেণীয়ে তেনেকৈ বুজিছে বুলিয়ে এনেকুৱা অনুমান হৈছে আমাৰ এক শ্ৰেণীয়ে তেনেকুৱাই বুজি আছে তাৰমানে যে পৃথিৱীত RN এছ'চিয়েটে একো নোহোৱা কাম এটা কৰিবলৈ গৈছে আৰু বেলেগ একো কৰা নাই আৰু সেইটো আমি কৰিবলৈ যোৱা নাই
আমি নতুনসকলক উৎসাহিত কৰিছোঁ जो होना था हो गया जो होना है जो होने वाला है যিসকলে দিবলৈ গৈ আছে যি হ'বলৈ গৈ আছে তেওঁলোকৰ কাৰণে বহুত হেল্পফুল হ'ব বা যিসকলে অলৰেডি পাৰ্টিচিপেট কৰিছে তেওঁলোকৰ যেনেকৈ এক্সপেক্টেড তেওঁলোকে মাৰ্কছ যেনেকৈ পাব লাগিছিল সেইটো নাপালে তেওঁলোকে মনত যাতে দুখ নকৰে তেওঁলোকে উৎসাহিত হওক আমি যেনেকৈ বস্তুবিলাক দেখাইছোঁ তেনেকৈ আপোনালোকে খুব প্ৰিপেৰেশ্যন কৰক খুচৰি খুচৰি বস্তুবিলাক শিকক তেতিয়াহে আপোনালোকে পাৰিব বাকী আৰু আপোনালোকে চাইলেণ্ট ভিউৱাৰ্ছসকলৰ কাৰণে অশেষ ধন্যবাদ আপোনালোকে চাইলেণ্ট থাকিও চাই যে ক্লাছটো আপোনালোকে ই কৰি আছে হ'ব এতিয়া বাকীখিনি আমাক নিলত পেলাই দেখাই দিব ঠিক আছে এতিয়া মই বৰ্ডখন ডাইৰেক্ট মই ই কৰি বেক কৰি দিছোঁ ডাইৰেক্ট বেকৰ পৰা কৰিলে হ'ব বেক কেমেৰাৰ পৰা কৰি ল'ব ৰেছপন্সটা দি দিবা হেল্ল' এভৰিৱান আপোনালোকে সেশনবোৰ চাই আছে নহয় জানো তো ৰিজনিং অকণমান বাকী থাকিলে কেইটামান মই সেইকেইটা কৰাই দিওঁ তাৰপিছত আৰু আধা ঘণ্টাৰ 45 মিনিটৰ ভিতৰত আপোনালোকৰ সেশনটো শেষ হৈ যাব ঠিক আছে তো এতিয়া মই আৰু টাইম ৱেষ্ট নকৰোঁ কুৱেশ্যন নম্বৰ ক'লৈকে হৈ আছিলে 80 কুৱেশ্যন নম্বৰ 80 লৈকে হৈ আছে কুৱেশ্যন 81 ফাৰ্ষ্ট আচ্ছা complete the sequence এটা series দিয়া আছে 30 46 78 126 190 270 then what is the next term options আছে 356 366 option C 382 and option D 398 কেনেকৈ কৰিম আমি ষ্টুডেণ্টসকলক শিকাওঁ সেইটো নিয়মতে মই দেখাই দিছোঁ প্ৰথমতে আমি সিকুৱেন্সটো পাতি ল'ব লাগিব 30 46 78 126 190 270 নেক্সট টাৰ্মটো হ'ব তো এইটো এটা ৰিজনিঙৰ এটা প্ৰব্লেম হয় ৰিজনিঙৰ প্ৰব্লেমত আমি যিকোনো ৰিজন এপ্লাই কৰি পেলাই আমাৰ আনচাৰটো উলিয়াব লাগিব তাতে কোনো ডিৰেকশ্যন দিয়া নাথাকিব কোনো ৰুলছ দিয়া নাথাকে ৰিজনিঙৰ যেতিয়া আমি নাম্বাৰ চিৰিজ কৰিম তেতিয়া আমাৰ ফাৰ্ষ্ট নিয়মটো হয় যে আমি এই লেটাৰবোৰ নাম্বাৰবোৰ আমি গেপিংছবোৰ উলিয়াওঁ যে কিমান গেপ আছে প্লাছ হৈ আছে নে মাইনাছ হৈ আছে যদি প্লাছত নোলায় মাইনাছত নোলায় তেতিয়া মাল্টিপ্লাই বাই ডিভিজন কৰিব লাগিব
তো এতিয়া আমি একদম সিম্পল ফাৰ্ষ্ট ষ্টেপটোতে যাওঁ যেনেকৈ 30 আৰু 46 মাজত ডিফাৰেন্স কিমান হ'ব 30 আৰু 46 মাজত ডিফাৰেন্স হয় 30 প্লাছ 16 46 আৰু 46 প্লাছ 32 হয় 78 মানে আমি গেপিং স্কিম মানে 46 মাইনাছ 30 কৰিলে 16 হ'ব 78 মাইনাছ 46 কৰিলে 32 হ'ব 78 প্লাছ 48 is equal 126 126 plus 64 is equal 190 আৰু 190 plus 80 হলে 270 হয় তেতিয়াহলে ইয়াৰ লগত আমি নেক্সট কিমান প্লাস কৰিলে আমি আনসাৰটো পাম গৰম লাগিছে তো ইয়াৰ কি হৈছে গেটিংস বোৰ যেতিয়া আমি উলিয়ালো এতিয়া দুটা সিৰিজ হল এটা সিৰিজ আৰু নেক্সট সিৰিজ তো নেক্সট সিৰিজটো আমি ফলো কৰিম নেক্সট সিৰিজটো কি দিয়া আছে 16 32 48 64 80 তেতিয়া হলে এই 16 32 48 64 আৰু 80 ইয়াৰ মাজৰ এটা কানেকশন আছে কানেকশনটো কি হয় 16 টো মাল্টিপ্লাই হৈ আছে 16 2 যা 32 16 3 যা 48 16 4 যা 64 16 5 যা 80 তাহলে নেক্সট টার্মটো কিমান হবে এটো সিরিয়ালে গৈছে স্যার into 2 into 3 into 4 into 5 তাহলে নেক্সট টার্মটো দিয়াবলে হলে 16 এর লগত কিমান মাল্টিপ্লাই কৰিব লাগিব 2 3 4 5 next to into 6 কিহৰ লগত মাল্টিপ্লাই কৰিব লাগিব 16 into 6 কৰিলে যেটো নাম্বাৰ হ'ব হেতু হ'ব আমাৰ নেক্সট টার্ম এতিয়া 16 into 6 হলে মানে 6 is a 36 6 yes sorry number yata bohibo 6 is a 36 6 on the 6 3 96 to yate plus 96 koribole 96 korile first second third series all first series second series third series to second third series opera again second series ami number to palu 16 into 6 koribole palu ami 96 etia 96 to answer no hoy ami next third series ole jabo lagibo etia 96 to কিহৰ লগত প্লাস কৰিব লাগিব 270 প্লাস 96 কৰিলে যেটো আনসাৰ উলাব হেতুহে হ'ব আমাৰ ফাইনাল আনসাৰ সৰি 270 plus 96 6 16 1 3 366 এতিয়া নেক্সট টাৰ্মটো হ'ব 366 তো 366 to কেনেকৈ পালো অপচন আছে 366 to আছে অপচন নাম্বাৰ বি তো এটো কেনেকৈ পালো মই আকৌ দেখাই দিছো প্ৰথমতে আমি নাম্বাৰ সিৰিজ যেতিয়া কৰিম নাম্বাৰখিনি পাতি ল'ব লাগিব পাতি ললো প্ৰথম সিৰিজত নেক্সট সিৰিজটোত আমি তাৰ ডিফাৰেন্সখিনি উলিয়ালো সবতি ইনক্ৰিজিং অৰ্ডাৰত আছে এসেন্ডিং অৰ্ডাৰত আছে প্লাস হৈ আছে 30 আৰু 46 ৰ মাজত ডিফাৰেন্স 16 30 plus 16 46 46 plus 32 78 78 plus 48 126 126 plus 64 190 190 plus 80 270 and 270 plus 96 30 366 আৰু ইয়াতে আমি 96 টো কেনেকৈ পালো 16 এর লগত সব মাল্টিপ্লাই হৈছে 16 2 যা 32 16 3 যা 48 16 4 যা 64 16 5 যা 80 হলে মানে নেক্সট আমি 16 এর লগত কি মাল্টিপ্লাই কৰি 2 3 4 5 নেক্সট 6 আহিব 6 মাল্টিপ্লাই কৰি যেটো পালো হল 96 আৰু 96 টো নেক্সট মানে ফাইনাল আনসাৰ নহয় এতিয়া 270 লগত 96 প্লাস কৰি পেলাই আমি পালো আনসাৰটো 366 মানে ফার্স্ট সেকেন্ড থার্ড তিনিটা সিরিজৰ আমি আনসাৰটো উলিয়াই পেলাই পালো 366 কারেক্ট অপশন বি এবোৰ আপোনালোকে কৰিছে হিৰণ দেউৰী 382 নহয় 366 হয় কারেক্ট আনসাৰ বুজি পাইছেনে বাৰু কিবা বুজি নাপালে সুধি ল'ব কারেক্ট আনসারটো 366 হয় 382 নহয় কেনেকৈ 366 হ'ব মই এটো দেখাই দিছো ড্ৰয়িং কৰি পেলাই আপোনালোকে চাওকচোন
এইটো একচুৱেলি 96 হয়, বৰ্ডখনত চাগে ধৰিব পৰা নাই। ইয়াতে আমি 16 6 96 আৰু 96ৰ লগত 270 প্লাছ কৰি পালোঁ 366। এইটো হৈছে আমাৰ ফাইনেল আনচাৰ। বুজিছে? ওকে, যদি বুজিছে নেক্সটটো আমি আৰম্ভ কৰোঁ, কাৰণ এইটো যিহেতু আমি কোনো ক্লাছ লোৱা নাই ন, জাষ্ট দেখাইহে দিছোঁ বস্তুখিনি। নাও প্ৰব্লেম নাম্বাৰ 2 অন 82। প্ৰব্লেম নাম্বাৰ 82, যিহেতু পেপাৰখন আমি ছল্ভ কৰিয়ে দিছোঁ, মানে ৱেইট কৰি থাকিব নালাগে আৰু টাইমটো বেছিকৈ যাবলৈ দিবলৈ বেয়া পাইছোঁ। ইফ কাউণ্টাৰ্ছ ইজ ৰিটেন এজ, কুৱেশ্যনটো মই লিখি দিওঁ বাৰু, COUNTERS, counters is written as OVP DRQDS, then clearing will be CLEARING. Clearing will be written as, options for dia ase BFM DQHMF. Option B BFM DHOJH. Option C JDKBQHMF, and option D none of this. None of above. এইটো একচুৱেলি কি হয়, আগৰ এইটো আছিলে নাম্বাৰ সিৰিজৰ এটা প্ৰব্লেম, আৰু এইটো হৈছে কোডিং। এইটো কোৱা হয় কোডিং, কোড লেংগুৱেজ। কোডিং আমি কোডিং শিকিব লাগে জুডিচিয়েলত যিহেতু আহে, তো কোডিঙৰ এটা প্ৰব্লেম দিছে, এটা নাম্বাৰ সিৰিজৰ দিলে। এতিয়া ইয়াত কোড লেংগুৱেজ ইউজ কৰিছে, কাউণ্টাৰ্ছ ইজ ৰিটেন এজ। তো কাউণ্টাৰৰ কোড টাৰ্মটো হয় COUNTERS। কাউণ্টাৰক কি বুলি লিখা হৈছে, OVPDRQDS। তেতিয়াহ'লে আমাৰ আনচাৰটো কিহৰ লাগে, ক্লিয়াৰিং, CLEARING। ক্লিয়াৰিঙৰ অপশ্যনছটো মানে কোড লেংগুৱেজটো, কোড টাৰ্মটো কি বুলি আমি লিখিম। এতিয়া ইয়াতে চাব, কেতিয়াবা কি হয়, নাম্বাৰবোৰৰ যিটো চি কাৰণে অ' কাৰণে ভি, ইউ কাৰণে পি, এনৰ কাৰণে ডি, টিৰ কাৰণে আৰ, ইৰ কাৰণে কিউ, আৰ কাৰণে ডি আৰু এছৰ কাৰণে এছ পাইছোঁ আমি একৰ্ডিং টু দ্য কুৱেশ্যন। তো কেতিয়াবা আমি এনেকুৱাকৈ আমি যেনেকৈ ষ্ট্ৰেইট ফৰৱাৰ্ড আমি নাম্বাৰটো পাইছোঁ, চি কাৰণে অ' পালোঁ, তেতিয়াহ'লে আমি কেতিয়াবা এনেকুৱাকৈ ষ্ট্ৰেইট ফৰৱাৰ্ডো আমি বহাই দিলে আনচাৰটো ওলাই যায়। যেনেকৈ ইয়াতো চি আছে, চি কাৰণে যদি আমি অ' বহাই দিলোঁ, এল আছে, ইয়াতোতো এল নাই, তো এলৰ কাৰণে এইটোতো একোৱে নাপালোঁ আমি, এলৰ কাৰণে একো নাপালোঁ। ই আছেনে ইয়াত, য়েছ ই আছে, ই কাৰণে কিউ পাইছোঁ, কিউটো বাৰু আমি বহাই দিব পাৰোঁ। এইটোতো ইয়াত নাই, আৰৰ কাৰণে ডি আছে, আইটো ইয়াত নাই, এনৰ কাৰণে ডি আছে, জি ইয়াত জি নাই। তো আমি 4টা অপশ্যন পালোঁ, মানে 4টা লেটাৰহে পালোঁ আমি অকল। কিন্তু ইয়াতে 4টা লেটাৰ কিবা 1 2 3 4 5 6 7 8, কিন্তু ইয়াত 4টা লেটাৰ থকা অকল অ' কিউ ডি বুলি অপশ্যনটো আমাৰ নাই, আৰু এইটো অলৰেডি ৰঙেই হৈছে, কাৰণ মাজৰকেইটা আমি নাপালোঁৱেই। 1 2 3 4, 4টা লেটাৰৰ আমি কোডটো নাপালোঁ। ঠিক আছে, ইয়াত যেনেকৈ 1 2 3 4 5 6 7 8, 8টা লেটাৰৰ কাৰণে আমি 8টা কোড পালোঁ, লেটাৰ কোড পালোঁ। কিন্তু ইয়াতে ক্লিয়াৰিঙৰ 1 2 3 4 5 6 7, ইয়াতে 8টা ক্লিয়াৰিং ৱৰ্ডটোৰ 8টা লেটাৰৰ কাৰণে 8টা কোড টাৰ্ম আমি নেপালোঁ। কেইটা পালোঁ, অকল 4টা পালোঁ। 4টা যিহেতু আমাৰ অপশ্যনত নাই, তো এই নিয়মটোৰ মতেও আমাৰ অপশ্যনটো নোলালে। আমি আৰু এটা এপ্লাই কৰি চাব পাৰোঁ। কোডিঙৰো বহুত নিয়ম থাকে, অকল এটাতে চালে নহ'ব, কাৰণ কেতিয়াবা কোনোবা এটা চাইডে নহয়, কোনোবা এটা চাইডে কোনোবা এটা ৱেইট আনচাৰটো ওলাই যায়। তো এই ফাৰ্ষ্ট ৰুলটো মতে আমি নাপালোঁ, তেতিয়া আমি নেক্সট এটা ৰুল এপ্লাই কৰিম। যেনেকৈ
ইয়াতো আমি যেনেকৈ নাম্বাৰ চিৰিজত আমি নাম্বাৰ গেপিংছবোৰ চাওঁ যে ইটো নাম্বাৰ পৰা ইটো নাম্বাৰ কিমান প্লাছ হৈ আছে মাইনাছ বা ডিভাইড বা মাল্টিপ্লাই কিমান হৈ আছে সেইটো চালে মানে আমাৰ ডিফাৰেঞ্চটো চালে ওলাই যায় ইয়াতো আমি লেটাৰবোৰ ABCD A to Z 26টা লেটাৰ আছে 26টা লেটাৰৰ গেপিংছবোৰ আমি চাব পাৰোঁ যেনেকৈ C আৰু Oৰ মাজত গেপছ কিমান আছে Cটোৰ পৰা Oলৈ তললৈ আমি কাউণ্ট কৰিম চিৰ পিছত O হয় মই সেইকাৰণে এইটো এৰ'টো তললৈ দিছোঁ CO আমাৰ কেলকুলেশ্যনৰ কাৰণে সুবিধা হ'ব তো এতিয়া চিৰ পৰা Oলৈ কিমান হয় C D E F G H I J K L M N O তো 12 চিৰ পিছত 12টা লেটাৰ প্লাছ কৰি আমি O পাম ঠিক আছে ইয়াত যিটো সিকুৱেন্স ফলো কৰিম সেই একেটা সিকুৱেন্স উলিয়াই আমি ইয়াত কোড লেংগুৱেজটো উলিয়াব পাৰিম তাৰপিছত Oৰ পিছত V আমি কিমানটা প্লাছ কৰিলে ভিটো পাম O P Q R S T U V 7টা যদি আমি লেটাৰ প্লাছ কৰোঁ তেতিয়াহ'লে Oৰ পিছত আমি V পাম ঠিক তেনেকুৱাকৈ P পিছত Q পাম নে Uৰ পিছত P পাম তো P পিছত Q পাম হয়নে P Q R S T U তো P পিছত Q পাম মানে এৰ'টো আমি ওপৰলৈ দিম মানে আমাৰ নিজৰ কেলকুলেশ্যনৰ সুবিধাৰ কাৰণে P পৰা Uলৈ কিমান থাকিব P Q R S T U 5 +5 ঠিক আছে এনৰ পৰা ডিলে ডিৰ পৰা এনলৈ আকৌ এৰ'টো ওপৰলৈ যাব কাৰণ ডিৰ পৰা আমি এনলৈ কেলকুলেশ্যনটো যাব D C D E F G H I J K L M N 10 +10 ঠিক আছে এতিয়া আৰৰ পৰা টিলে কিমান R S T +2 ই পৰা কিউলৈ আকৌ তললৈ আহিব এৰ'টো E F G H I J K L M N O P Q 12 +12 আকৌ ডিৰ পৰা আৰলৈ কিমান হ'ব D E F G H I J K L M N O P Q R 12 13 14 +14 আৰু S আৰু S ইয়াতে কোনো গেপছ নাই S আৰু S একে আছে ঠিক 12 ইয়াতে আমি লেটাৰ গেপিংছবোৰ পালোঁ 12 7 5 10 2 12 14 ইয়াতে মই প্লাছ আৰু মাইনাছত দেখুওৱা নাই কাৰণ মানে কি হৈছে মই এৰ'টো দি দেখাই দিছোঁ আপোনালোকে যদি তললৈ আহিছে +12 +7 দিব পাৰে আৰু এৰ'টো যদি ওপৰলৈ গৈছে -5 -10 এনেকৈও দিব পাৰে কিন্তু মই যিহেতু এৰ'টো দেখাই দিয়াৰ কাৰণে মই চবতে প্লাছ কৰি দিছোঁ এৰ'টো মানে Pৰ পৰা Uলৈ ওপৰত গৈছে এৰ'টো ওপৰলৈ আছে কাৰণে ডিৰ পৰা এনলৈ আমি কাউণ্ট কৰিছোঁ আৰু চিৰ পৰা Oলৈ কাউণ্ট কৰিছোঁ কাৰণে মই এৰ'টো তললৈ দিছোঁ তো এইটো হিচাপত কেলকুলেশ্যন কৰি আমি উলিয়াব পাৰোঁ তো কাউণ্টাৰ্ছৰ কোডটো যেনেকৈ আমি পালোঁ ঠিক তেনেকুৱাকৈ আমি ক্লিয়াৰিঙৰ কোডটো আমি উলিয়াব পাৰোঁ কিন্তু অপশ্যনটো আমাৰ ইয়াৰ লগত মেটচ হ'ব লাগিব যদি অপশ্যনটো মেটচ নহয় তেতিয়াহ'লে আমাৰ নান অফ দিছ হৈ যাব তো এতিয়া চাওক চিৰ পৰা O হ'লে চিৰ লগত +12 লেটাৰ 12টা লেটাৰ প্লাছ কৰিলে আমি O পাইছোঁ তো এইটোতো ষ্ট্ৰেইট ফৰৱাৰ্ড হৈয়ে আছে O পালোঁ এতিয়া Lৰ পিছত 7টা লেটাৰ যদি 7টা লেটাৰ যদি আমি প্লাছ কৰোঁ Lৰ পিছত 7 লেটাৰ প্লাছ কৰিলে কিমান হয় L M N O P Q R S S পালোঁ ঠিক আছে ইৰ পিছত একচুৱেলি ইয়াতো কিন্তু সিকুৱেন্সটো মিলা নাই 12 7 5 10 2 12 14 ইয়াতো কিন্তু সিকুৱেন্সটো মিলা নাই তথাপিতো আমি এবাৰ ট্ৰাই কৰি চাওঁ কাৰণ আগৰ নিয়মটোতো আমাৰ নোলালে তাৰপিছত ইৰ পিছত আমি কেইটা ইৰ পৰা আকৌ আগলৈ যাব দেই যেনেকৈ Pৰ পৰা Uলৈ আমি ওপৰলৈ এৰ'টো গৈছে তাৰমানে Pৰ পৰা আমি ওপৰলৈ কাউণ্ট কৰিছোঁ তেতিয়াহ'লে ইৰ আগৰ লেটাৰকেইটা কি হ'ব যেনেকৈ X Y Z A B C D E ইৰ আগৰ 5টা লেটাৰ কি হ'ব 1 2 3 4 5 Z হ'ব ঠিক আছে Z হৈছেনে তো বাকীকেইটা আমিও এনেকৈ বাকীকেইটা লেটাৰো আমি এনেকুৱাকৈ কাউণ্ট কৰি পেলাই আমি উলিয়াব পাৰোঁ যেনেকৈ এৰ আগৰ 10 নম্বৰ লেটাৰটো কি হ'ব আৰৰ আগৰ 2 নম্বৰ লেটাৰটো কি হ'ব আইৰ পিছৰ 12th লেটাৰটো কি হ'ব ঠিক তেনেকুৱাকৈ আমি কৰি পেলাই গোটেই কোড টাৰ্ম গোটেইকেইটা উলিয়াব পাৰোঁ কিন্তু ইয়াতে চাওক অপশ্যনত কি দিয়া আছে অপশ্যনত দিয়া আছে আমি পালোঁ OSZ তো ইয়াতে অপশ্যনত OSZ আছে BFM আছে BFM Z DK আৰু নান অফ দিছ তো এইটো নিয়মতেও আমাৰ এটা অপশ্যনো মেটচ নকৰিলে যদি মেটচ কৰিলে হয় প্ৰথমতে আমি মেটচ কৰিলে হয় সেইকাৰণে মই বাকীকেইটা ওলোৱা নাই কাৰণ প্ৰথমটোতো আমাৰ মেটচ কৰাই নাই যেতিয়া বাকীকেইটা ওলাই লাভ নাই তো সেইকাৰণে আমাৰ অপশ্যনটো কি হ'ব কাৰেক্ট অপশ্যন ডি নান অফ দ্য এবভ তো এটা অপশ্যন ইয়াৰ লগত মেটচ কৰা নাই মই দুটা নিয়ম শিকাইলোঁ দুইটা নিয়মতে আমি এটা আনচাৰ নাপালোঁ বুজি পালেনে ইয়াত অকল লেটাৰৰে খেল ABCD খনে আমি কাউণ্ট কৰি এলফাবেটিকেল অৰ্ডাৰত কাউণ্ট কৰি পেলাই আমি কোডিংটো কৰিব পাৰোঁ
কিন্তু ইয়াত আমি দুটা নিয়ম এপ্লাই কৰিলোঁ, দুইটা নিয়মত আমি নোলালে। এটা নিয়মত আমি ষ্ট্ৰেইট ফৰৱাৰ্ড কোড টাৰ্মবোৰ আমি লিখিছিলোঁ, তাতো নোলালে। আৰু নেক্সটটোত আমি এলফাবেটিকেল অৰ্ডাৰত লেটাৰ্ছ গেপছবোৰ আমি কাউণ্ট কৰিও আমি মেটচ কৰাব নোৱাৰিলোঁ। সেইকাৰণে অপশ্যন হ'ব নান অফ দ্য এবভ। বুজি পালে? ইয়াতে কিন্তু বহুত প্ৰব্লেম কৰিব লাগিব, কিন্তু অকল এটা বা এদিনত এটা প্ৰব্লেম কৰি কিন্তু এক্সামটো দিবলৈ গ'লে নোৱাৰিব, খুব প্ৰেক্টিচ লাগিব। বুজিছেনে? এনেকুৱা প্ৰব্লেমছবোৰক কোৱা হয় কোডিং, কোড লেংগুৱেজ। বুজি পাইছে নহয় জানো? ঠিক আছে, মই জাষ্ট দেখাই দিছোঁ, আপোনালোকে কপিত লিখি লওক। মই কণ্টিনিউ কৰি যাম, কাৰণ টাইমটো গৈ আছে। আৰু যিহেতু আমাৰ এইটো ক্লাছ নহয়, ক্লাছত হ'লে বাৰু আমি ষ্টুডেণ্টে বুজি পাইছে নে নাপাইছে তেওঁলোকৰ ফিডবেকবোৰ লৈ আমি আগবাঢ়োঁ। তো মই দেখাই দিলোঁ মানে অপশ্যনটো কেনেকুৱাকৈ হয়। যিহেতু আমি এনালাইচিছ কৰি আছোঁ যে অপশ্যন ডি, গুৱাহাটী হাইকোৰ্টেও কৈছে অপশ্যন ডি হ'ব, তো কেনেকৈ হয় আমিতো দেখাই দিছোঁ। তো এতিয়া চাওক প্ৰব্লেম নাম্বাৰ 83। এইটো আহিছে ব্লাড ৰিলেশ্যনশ্বিপৰ পৰা। Problem number 83. Sorry. Pointing to a photograph. Sorry. Photograph a man. এইটো ব্লাড ৰিলেশ্যনশ্বিপৰ পৰা আহিছে, যিহেতু আমাৰ জুডিচিয়েলত ব্লাড ৰিলেশ্যন। এইটো কিন্তু মেইনছতো আহে এইবোৰ বস্তু। Pointing to a photograph, a man said that man's father is my father's son. Whose photograph was it? Optionsবোৰ মই দি দিওঁ। অপশ্যন আছে his own, অপশ্যন B his son, অপশ্যন C his father, and option D grandfather. আছে? এতিয়া ইয়াতে চাব, মই এতিয়া আমাৰ মেইন পাৰ্টটো হৈছে এইটো। আমাৰ মেইন যিটো পইণ্ট ইয়াতে সোমাই আছে যে দ্যাট মেনছ ফাদাৰ ইজ মাই ফাদাৰ্ছ ছন। এতিয়া ইয়াতে কথাটো হৈছে ডেট মেনছ, মই লিখি লওঁ ডেট মেন, মানুহজন কোনজন হয়? ডেট মেন, ডেট এ, সেই মানুহজনৰ নামটো হৈছে এ। মই কিবা এটা নাম ধৰি লৈছোঁ, ডেট মেনছ এণ্ড মাই ফাদাৰ্ছ ছন, my father. My father হৈছে চি, মই চি বুলি দিলোঁ। মানুহজনৰ নামটো হৈছে এ আৰু মোৰ দেউতাৰ নামটো হৈছে চি। ঠিক আছে, মই এতিয়া কি কৰিলোঁ, ডেট মেন ইজ এ এণ্ড মাই ফাদাৰ ইজ চি। ডেট মেনছ ফাদাৰ, এই মানুহজনৰ যিজন দেউতাক, মানে এৰ যিজন দেউতাক, ডেট মেনছ ফাদাৰ, দেউতাকজন হৈছে মাই ফাদাৰ ছন। মাই ফাদাৰ ছন মানে কিমান কি হ'ব? মাই ফাদাৰ্ছ ছন হ'বলৈ কি হ'ব বাৰু? মোৰ দেউতাৰ মই পুতেক, বা মোৰ দেউতাৰ মই জীয়েক। মোৰ দেউতাৰ মাই ফাদাৰ ছন মিনছ মাই চেল্ফ, হয় নে নহয়? মাই ফাদাৰ ছন বুলি ক'লে মানে মাই চেল্ফ। বুজি পাইছেনে ইয়াতে পইণ্টটো? মই প্ৰথমতে তিনিজন মানুহ ইয়াত সোমাই আছে, তিনিজন মানুহ মই এক্সট্ৰা নাম দি লৈছোঁ। ডেট মেন এ ইজ দ্য
A is that man, my father is C, and my father's son. My father's son বুলি ক'লে মানে মই নিজে হয় না, মোৰ দেউতাৰ ছোৱালী মই, বা মোৰ দেউতাৰ ল'ৰা মই নিজে. My father's son হ'লে myself. ঠিক তেনেকুৱাকৈ সেই মানুহজনৰ আকৌ that সেই মানুহজনৰ দেউতাক হৈছে that man's father. সেই মানুহজনৰ যিজন দেউতাক, সেই দেউতাকজন মোৰ দেউতাৰ পুতেক. একেজন মানুহ হ'লে নাই, চাওকচোন এইটোতে ইয়াতে বস্তুটো বুজি পাইছেনে? সেই মই সেইকাৰণে দি দিছোঁ এৰ'টো. সেই মানুহজনৰ দেউতাকজন হয় মাই ফাদাৰ চান হয় মোৰ মাইছেল্ফ. মোৰ দেউতাৰ পুতেক মাই ফাদাৰ চান হ'লে মাইছেল্ফ, মোৰ দেউতাৰ পুতেক হয় মই নিজে. আকৌ এই যিজন মানুহ পালোঁ মানে মাইছেল্ফ, ডেট মেন্স ফাদাৰ, সেই মানুহজনৰ দেউতাকজন আৰু মোৰ দেউতাৰ পুতেকজন একেজন মানুহে. মানে কি হয় এ বি আৰু চি, তেতিয়াহ'লে এ হ'ব চান, বি হ'ব ফাদাৰ আৰু চি হ'ব গ্ৰেণ্ডফাদাৰ. বুজি পাইছেনে? পুতেক বাপেক ককাক. বুজি পালে নাই? মাই ফাদাৰ্ছ চান হৈছে মাইছেল্ফ, মোৰ দেউতাৰ পুতেক মানে মই নিজে, আৰু মোৰ দেউতাৰ যিজন পুতেক মানে মই, সেই মানুহজনৰ দেউতাক, সেই মানুহজনৰ দেউতাক হৈছোঁ মই আৰু মোৰ দেউতাৰ পুতেক হৈছোঁ মই, মানে একেজন মানুহে মই নিজে. তেতিয়াহ'লে ৰিলেশ্যনশ্বিপটো কি হ'ব? পইণ্টিং টু এ ফটোগ্ৰাফ এ মেন ছেড. সেই মানে ফটোগ্ৰাফখনত যিজন মানুহ আছিলে সেই মানুহজন মোৰ দেউতাৰ পুতেকৰ দেউতাক. তাৰমানে সেই মানুহজন কোন হয়? মোৰ সেই মানুহজন হৈছে এ মানে মোৰ কি হ'ব? পুতেক. তাৰমানে অপশ্যনটো হ'ব হিজ চান. বুজি পালেনে? মোৰ পুতেক. ধৰিব পাৰিছেনে? এইখিনি ব্লাড ৰিলেশ্যনশ্বিপ হয়. ব্লাড ৰিলেশ্যনশ্বিপখিনি আমি বহুত প্ৰেক্টিছ কৰিব লগা হয়, নহ'লে অকণমান কনফিউজন হয়. বুজি পাইছেনে বাৰু? আপোনালোকে বাৰু যোনে এক্সামটো দিছে অলৰেডি তেওঁলোকেতো কৰিলে, আৰু তথাপিতো কৈ দিছোঁ. এইখিনি কিন্তু একচুৱেলি জুডিচিয়েল প্ৰিপাৰেশ্যন বুলি ক'লে গোটেইখিনি বস্তু কৰিবই লাগে, কাৰণ কম্পালচৰিলি আহে এইখিনি. এটা লাইনে কিন্তু ইয়াতে খুব একদম কনফিউজন এটা সোমাই দিছে. অ'কে, যদি বুজিছে মই নেক্সট ষ্টাৰ্ট কৰোঁ. নেক্সট প্ৰব্লেম নাম্বাৰ 84. পিছত এইখিনি আমাৰ বাৰু যিসকল ষ্টুডেণ্ট আমি বুজাম, আপোনালোকে টেনশ্যন নল'ব. 84. How much time we did sorry for an amount of rupees 450 to as interest at এটা এটা ফৰ্মুলা আছে. এছ আই মিন চিম্পল ইণ্টাৰেষ্ট. যিহেতু আমাক চিম্পল ইণ্টাৰেষ্ট উলিয়াব দিছে, চিম্পল ইণ্টাৰেষ্টৰ এটা ফৰ্মুলা আছে মেথছৰ, তো মেথমেটিকেল যিটো ফৰ্মুলা আমি সেইটো এপ্লাই কৰিব লাগিব. তো এইটো হয় পি ইনটু আৰ ইনটু টি ডিভাইডেড বাই 100. ইয়াতে পি মানে হৈছে প্ৰিন্সিপাল এমাউণ্ট.
Actually, to my side of the principal amount, R rate of interest, T time. Time to generally yearly hoy annum jehetu thake interest to yearly logwa hoy. To yate etia ki palu ami acha yate ama actually de ki dia ase principal amount hoy kiman toka hutot disile 450 rupees 450 aru rate of interest 4.5% আৰু এতিয়া আমাক বুজাব লাগে টাইম কিমান হয় ইভেন আমাৰ SI ও দিয়া আছে সিম্পল ইন্টারেস্ট টু দিয়া আছে হেতু হয় rupees 81 এতিয়া এটো এক্সুয়ালি বেছি নাও মই ইয়াতে লিখি দিছো না এটো সাইড লাই গৈছে এতিয়া ইয়াতে কি দিয়া আছে SI আমাক দিয়া আছে PR পালো আমি T আমাৰ ভ্যালুটো দিয়া নাই আৰু আমি এই ফৰ্মুলাটোৰ মতে T ৰ ভ্যালুটো উলিয়াব লাগে T ৰ ভ্যালু উলিয়াবলৈ হলে যেহেতু SI ৰ ভ্যালু দিয়া আছে তো SI টো আমি ইটো সাইড ৰাইট হ্যান্ড সাইড আৰু লেফট হ্যান্ড সাইড কৰি দিম S SI into 100 is equal PRT. Multiplication idlo কাৰণ ইয়াত মাজৰ ইনো multiplication থাকে এতিয়া আমাক ভ্যালুটো লাগে T ৰ ভ্যালু লাগে T ৰ যদি ভ্যালু লাগে SI into 100 P আৰু R টো আমি এটো সাইডে লৈ আহিব লাগিব জানি আৰু ম্যাথমেটিক্যাল ফৰ্মুলা T ৰ ভ্যালুটো উলিয়াবলৈ হলে P R টো আমি তলত লৈ আহিব লাগিব এতিয়া SI দিয়া আছে SI ভ্যালু হৈছে 81 simple interest 100 P ভ্যালু হৈছে 450 not 456 450 into rate of interest হয় 4.5 is equal time যদি আমি কৰো এইটা 81 into 100 এটো আমি ইয়াতো লিখিব পাৰো 8100 450 into 450 into 4.5 মাল্টিপ্লাই কৰিলে 500 5 5 25 sorry 5 25 5 4 20 22 4 0 0 5 4 20 4 4 16 17 18 0 5 2 2025 হলে ঠিক আছে 0 5 5 25 5 4 20 22 4 0 0 5 4 20 0 2 4 4 16 17 18 0 5 2 8 plus 2 10 0 1 1 plus 1 10 তো এটা পয়েন্ট আছে এটা 0 কাটা যাব এতিয়া আমি পালো 2025 is equal t এতিয়া এটো যদি আমি ডিভাইড কৰো তেতিয়া আমি আনসার কিমান পাম t is equal ডিভাইড কৰি 4 পাম মানে 2022 এ 8100 ডিভাইড কৰিলে 4 এ ডিভাইড যায় মই তাহলে দেখাই দিও 2025 4 5 4 za 20 4 2 za 8 9 10 0 1 0 1 4 2 za 8 এটো হল এতিয়া t means কি আছে টাইম 4 years যেহেতু টাইম ডিউরেশন ইয়ার্স অন দিব লগা হয় 4 years মানে অপশন কোনটো আছিল অপশন সি আছিল 4 years বুজি পালানে বাৰু ফর্মুলা মতে পাতি গলে হল আর ফর্মুলা বলে এখানে জানিব লাগে যেনে ডিসটেন্স উলিয়াবলে ডিসটেন্সৰ ফর্মুলা জানিব লাগিব সিম্পল ইন্টারেস্ট উলিয়াবলে দিলে ইন্টারেস্ট সিম্পল ইন্টারেস্টৰ ফর্মুলা এই ফর্মুলাবোৰ জানিব লাগিব এইবোৰ আগতে আমি স্কুল লেভেলত শিকি আহিছিলো যদি পাহৰিছো আমি আকৌ প্ৰেক্টিস কৰি আমি এক্সামৰ কাৰণে ৰেডি হ'ব লাগিব এটা সিম্পল ইন্টারেস্টৰ ফর্মুলাটো হৈছে SI = P * R * T / 100 তো
তো এতিয়া যিহেতু SR simple interest ₹81, principal amount 450, rate of interest 4.5% আৰু টাইমটো আমাক উলিয়াব লাগে টাইমটো উলিয়াবলৈ হ'লে আমি টিটো আমি সেপাৰেট কৰি দিব লাগিব তেতিয়াহ'লে ফৰ্মুলাটো কি হৈ যাব S যিহেতু এইটো ক্ৰছ মাল্টিপ্লিকেশ্যন হৈ থাকে এইবোৰ আপোনালোকে আগতে পাইছে যিকোনো নাম্বাৰটো সদায় 1 থাকে SR যিটো ভ্যালু তাত 1 থাকিব এইটো ক্ৰছ মাল্টিপ্লাই হ'লে ক্ৰছ মাল্টিপ্লিকেশ্যনটো যদি আমি ইকুৱেশ্যনত লেফট হেণ্ড সাইড ৰাইট হেণ্ড সাইডলৈ লৈ যাওঁ তেতিয়াহ'লে SI লগত 100 মাল্টিপ্লাই হ'ব আৰু ইয়াৰ লগত যি থাকিব তলত সেইটো মাল্টিপ্লাই হ'ব যিহেতু ইয়াৰ তলত 1 আছে সেইকাৰণে SI * 100 আৰু P * R * T তো 1 মাল্টিপ্লাই কৰিলে তো ভ্যালুটো সেম থাকিব PRT হ'ল আৰু SI লগত 100 টো দুটা ক্ৰছ মাল্টিপ্লিকেশ্যন হয় আমি ৰাইট হেণ্ড সাইড লেফট হেণ্ড সাইড কৰি দিলো এতিয়া SI * 100 আকৌ T ৰ ভ্যালুটো উলিয়াবলৈ হ'লে PR টো ইয়াৰ পৰা তলত গুচি আহিব ইয়াটো ক্ৰছ মাল্টিপ্লিকেশ্যন হৈ PR টো তলত গুচি আহিব তেতিয়াহ'লে SI ৰ ভ্যালু হ'ব 81 100 আৰু এইটা কাটকুট কৰি মেলি লাষ্টত আমি আনসাৰটো উলিয়ালো 4 years অপচন C ইজ দা কাৰেক্ট অপচন তো এইবোৰ সেইকাৰণে ফৰ্মুলা জানিব লাগিব খুব প্ৰেক্টিছ লাগিব প্ৰেক্টিছ নহ'লে একেদিনাই গৈ এক্সামত টাইমটো কভাৰ নহয়গে বুজি পাইছেনে অকমান আইডিয়া পাইছেনে ফৰ্মুলা মতে পাতি গ'লে হ'ল আৰু Okay, next problem number 85 select the one which is different from the other 3 responses. Okay. Sorry. Select the one which is different from the other 3 responses. 1, 2, 3 চাৰিটা অপচন আছে চাৰিটা অপচন যত তিনিটা ম্যাচ কৰি আছে কিন্তু এটা অড হৈ আছে ঠিক আছে তো অড টার্ম যোনটো হয় সেই অড রেসপন্সেস যোনটো হয় হেতু আমি সিলেক্ট কৰিব লাগে আমি প্ৰত্যেকটো টেস্ট কৰি চাব লাগিব 25 আৰু 36 টো কি হিচাপত আছে কি ক্যালকুলেশন কৰি 25 আৰু 36 হল 144 আৰু 169 টো কি হিচাপত আছে A B C 100 121 আৰু D টো দিয়া আছে 9 and 64 তে 25 আৰু 36 টো কি হিচাপত আছে 5 square 25 মানে নহয় মানে 5 into 5 5 square 25 তেতিয়া নামে 36 to 6 square হল 36 6 into 6 36 5 square 25 6 square 36 তো 25 আৰু 36 ৰ ৰিলেশনশিপ টো হেতু পেয়াৰ A পেয়াৰ B দিয়া আছে 144 12 square 12 12 is 144 আমি সকলোৱে জানো আৰু ইয়াতে 13 square is equal 169 12 square means 12 into 12 124 আৰু 13 into 13 169
আৰু 10 আৰু 100 আৰু 121 ৰ মাজত ৰিলেশনশিপটো হয় 10 square is equal 100 means 10 into 10 is equal 100 আৰু 121 ৰ মাজত 121 হয় 11 square is equal 120 মানে 11 into 11 is equal 121 তাৰ মানে কি হয় 5 আৰু 6 সিৰিয়াল আছে 5 square next 6 square আৰু 12 square next 13 square তো 5 আৰু 5 ৰ পিছত 6 সিৰিয়ালি আছে 12 ৰ পিছত 13 সিৰিয়ালি আছে কিন্তু স্কয়াৰ হৈ আছে 10 ৰ পিছত 11 সিৰিয়ালি আছে কিন্তু 10 স্কয়াৰ হৈ আছে 11 স্কয়াৰ হৈ আছে তেতিয়া হলে ইয়াটো যিকিটা ওলাব যদি 3 স্কয়াৰ হয় নেক্সট টু 4 স্কয়াৰ ওলাব লাগিব যদি 6 স্কয়াৰ হয় নেক্সট টু 7 স্কয়াৰ ওলাব লাগিব এই পেয়াৰ কেইটা এটা চাও আমি কেনেকৈ দিয়া আছে 9 হয় 3 স্কয়াৰ is equal 9 means 3 into 3 9 আৰু 64 টো হয় 3 স্কয়াৰ হল তো নেক্সট আমাৰ কি হ'ব লাগিছিল 4 স্কয়াৰ হ'ব লাগিছিল 4 স্কয়াৰ তো 4 স্কয়াৰ হলে মানে কিমান হ'ব 4 into 4 is equal 16 হে হয় কিন্তু ইয়াত মানে কিমান হ'ব লাগিছিল 16 হ'ব লাগিছিল 9 আৰু 16 হলে মানে গুটে গিটা টাৰ্মে মেচ কৰি থাকে যেহেতু আমাক ইয়াত যেটো ডিফাৰেন্ট হয় ডিফাৰেন্ট ফ্ৰম আদাৰ ৰেসপন্সেস হে বস্তুটো আমাক সিলেক্ট কৰিব দিছে তেতিয়া হলে 16 ৰ জায়গাত আমাৰ ইয়াত আমাৰ সিৰিজটোৰ মতে ফৰ্মুলা মতে আমি আগত যেনেকে ফলো কৰিছো 3 স্কয়াৰ 9 4 স্কয়াৰ 16 হ'ব লাগিছিল কিন্তু ইয়াতে আমাক কিমান দিয়া আছে 64 মানে কিমান হয় 4 কিউব 4 cube means 4 into 4 into 4 or value to hoy 64 tar mane etia ami to milise ne nai mila 64 hole mane kiman hobo 4 cube or value hai 4 into 4 ইয়াৰ value hai hoy 64 to e karone 5 square sobote square hoy ase kintu e lastor 64 to 4 cube hoy gol 5 square 6 square next 12 square 13 square 10 square 11 square আৰু এটো 3 square 4 square হ'ব লাগিছে কিন্তু 4 কিউব হৈ ভ্যালুটো আছে 64 এই ৰংটো এটোৱে ৰং হৈ আছে সেই কাৰণে অপচন কোনটো অপচন ডি ইজ the wrong different option D 964 তো ইয়াতে যদি 16 থাকিলে হয় তেতিয়া আমা গুটেইটা ম্যাচ কৰিলে হয় বুজি পালে নে Okay, तो लिखी लो just 85 next 86 problem number 86 86 to take coding like if AB is equal 8 then the correct number for KLO is equal what problem to it the options are option A 38 option B 35 option C 36 and option D 39 ইয়াতে আমি কি কৰিম A B E যেহেতু আমি alphabetical order দিলে তো এখানে আমি alphabetor position বো লিখিম A মানে alphabetor এর position হলে 1 হয় না alphabetical order A মানে 1 B মানে 2 E তো কিমান হয় A B C D E A B C D E 1 2 3 4 5 এই পজিশন কিমান alphabetical order 5 মানে গুটেইটা মিলিবলা কি হৈ আছে 8 হয়নি A B is equal 8 দিয়া আছে তাৰ মানে আমি কি বুজিলো ইয়াত alphabetical order যেহেতু A B এর ভ্যালু টু 8 কেনেকে পালো alphabetical যেটো পজিশন টু প্লাস কৰিবলা আমি 8 পালো ঠিক তেনেকৈ K L O alphabetical position টু প্লাস কৰিবলে যেটো লাব হেতু হ'ব আমাৰ আনসার তো K L O position হ'ব K কিমান হ'ব A B C D E F G H তলো দেখাই আচ্ছা আমরা লিখি না एग्जाम পরে ইমান টাইম না না দেখাই দিয়া আমার ডিউটি তো কই না एग्जाम না করতে বাকি সব A B C D E F G H I J K L M N O P Q R S T U V W X Y Z ঠিক আছে মই লিখি দিয়ে দিলো আৰু তে কেয়াৰ পজিশন কিমান হ'ব 1 2 3 4 5 6 7 8 9 10 11 কেয়াৰ কিমানত পৰিলে 11 প্লাস or L or position 12 plus or position 12 11 12 13 14 15 or position পালো 15 L or position পালো 12 1 2 3 4 5 6 7 8 9 10 11 12 और 15 plus 15 तो डेटा प्लस के लिए कितना लगा 2 plus 1 3 5 plus 3 8 1 2 3 38 तार माने ऑप्शन A is the correct option तो
ধৰিব পাৰিলেনে তো এনেকুৱাকৈ নিজে কেলকুলেশ্যন কৰিব পাৰে আৰু যদি বেছিকৈ নোৱাৰিলে মানে এনেকৈ লিখি ল'লে মানে বেছি সুবিধা হয় জাষ্ট এলফাবেটিকেল যিটো পজিশ্যন এলফাবেটিকেল অৰ্ডাৰত এৰ পৰা জেডলৈ পজিশ্যনবোৰ প্লাছ কৰি পেলাই যেনেকুৱাকৈ এ বি ইৰ ভেলু 8 পালোঁ ঠিক তেনেকুৱাকৈ কে এলৰ ভেলুটো আমি একেধৰণে পালোঁ সেইটোৱে আৰু চিম্পল মানে এ বি ইত যিটো ৰুল ফ'ল' কৰিছে কে এল অ'ত সেই একেটা ৰুল ফ'ল' কৰি আমি ক'ড টাৰ্মটো উলিয়াব লাগিব বুজি পাইছে Next problem to me sound. Next problem to dia ase. Which word can be formed using the letters of the word determination? Our letter to dia ase D E T E R M I N A T I O N. Determination. যিমান কিটা ইয়াৰ লেটাৰ্ছ আছে সেই লেটাৰ্ছ কিটাৰ পৰা আমি এটা ৱৰ্ড ফৰ্ম কৰিব লাগে তো ইয়াত দিয়া আছে ডিক্লেৰেশ্যন টাৰ্মিনেটেড নেশ্যনেল এণ্ড ডেভিয়েশ্যন তো ইয়াতে কোনটো হ'ব তো গোটেইকেইটা আমি অপশ্যন চাম তাৰ ভিতৰত এতিয়া কোনটো মিলিব মানে ইয়াত যিকেইটা অপশ্যন দিছে সেই গোটেইকেইটা অপশ্যন থকা প্ৰত্যেকটো লেটাৰ ইয়াত থকা হ'ব লাগিব ইয়াৰ বাহিৰত যদি কিবা যেনেকৈ ধৰক মই এটা দেখাইছোঁ নেশ্যনেল ৱৰ্ডটো আমাৰ অপশ্যনত দিয়া আছে নেশ্যনেলত ধৰক যিকেইটা ৱৰ্ড আছে যেনেকৈ এনটো বাৰু ইয়াতো আছে যেতিয়া ইয়াতো আছে ঠিক আছে এটো ইয়াত আছে কাৰণে বাৰু ইয়াত আছে টিটো আছে ইয়াতো আছে আই ইয়াতো আছে ইয়াতো আছে অ ইয়াতো আছে ইয়াতো আছে এন ইয়াতো আছে ইয়াতো আছে এতিয়া আমাক লাগে এ আৰু এল ইয়াত এ আৰু এল আছে এটো এটা আছিলেতো আমি দিলোৱে ইয়াতে আহিলে আৰু এ এল আৰু ইয়াত দুটা থাকিলে আৰু ইয়াতে এইটা থাকিলে ৱৰ্ড ঠিক আছে এইটা লেটাৰ থাকিলে তেতিয়াহ'লে মানে আমি নেশ্যনেল 1 2 3 4 5 6 7 8টা লেটাৰৰ নেশ্যনেল যিটো ৱৰ্ড সেই ৱৰ্ডটো আমি ডিটাৰমিনেশ্যন ৱৰ্ডটোৰ পৰা আমি ফৰ্ম কৰিব নোৱাৰিলোঁ তেতিয়াহ'লে নেশ্যনেল ৱৰ্ডটো এনেকৈ নহ'ব আৰু বাকীকেইটা অপশ্যন আমি আপোনালোকে এনেকৈ ট্ৰাই কৰিব পাৰে এতিয়া আমি ইয়াত এতিয়া যিকেইটা বাকী থাকিলে তো ইয়াৰ ভিতৰত যোনটো কাৰেক্ট অপশ্যন সেইটো হয় মই সেইটোকে দেখাই দিওঁ এইটো হয় টাৰ্মিনেটেড ইয়াত TERMINATED টাৰ্মিনেটেড কেনেকৈ হয় TER টাৰ MI টাৰ্মি হ'লনে TERMI পালোৱে টাৰ্মি NA আছে টিটো ইয়াত আছে ইয়াতো টি আছে তো ইয়াতো টি আছে ইয়াতো টি আছে ইয়াত ই আছে ইয়াতো ই আছে ইয়াত ডি আছে ইয়াতো ডি আছে তো এই দুটা ৱৰ্ড তিনিটা লেটাৰ বাছি থাকিলে ION একো না নো প্ৰব্লেম এইটো বাছি থাকিলেও কথা নাই কিন্তু ইয়াত যিকেইটা অপশ্যন দিব অপশ্যনকেইটা থকা প্ৰত্যেকটো লেটাৰ ইয়াত থাকিব লাগিব তাৰমানে ডিটাৰমিনেশ্যন ৱৰ্ডটোৰ পৰা আমি চবতকৈ বেষ্ট কোনটো ৱৰ্ড ফৰ্ম কৰিব পাৰিলোঁ টাৰ্মিনেটেড তো টাৰ্মিনেটেডটো হয় অপশ্যন বি অপশ্যন বিটো হৈছে কাৰেক্ট অপশ্যন বি ইজ দ্য কাৰেক্ট অপশ্যন বুজি পাইছে এইবোৰ একদম চিম্পল আপোনালোকে লিখি লওক পিছত আকৌ ভাবিব যদি কোনোবাই বুজি পোৱা নাই এতিয়াও তো আমি নেক্সট আৰম্ভ কৰোঁ 86 89 arrange the following words alphabetically এটো কিন্তু অপশ্যনটো ৰং আছে তথাপিও মই দেখাই দিওঁ কেনেকৈ ৰং হয় words alphabetically
বেটিকেলি ইয়াত দিয়া আছে ৱৰ্ডকেইটা 1 মই কেপিটেল এটা লিখিছোঁ ইনভেন্টৰী 2 involuntary voluntary 3 invisible 4 invariable আৰু অপশ্যন 5 নম্বৰটো দিয়া আছে investigate তো ইয়াতে চাব ইয়াতে এটা বস্তু দিছে alphabetically word alphabetically আমি কেনেকৈ এৰেঞ্জ কৰিম ৱৰ্ডছবোৰ আমি কেনেকৈ alphabetically এৰেঞ্জ কৰিম তাৰো কিছুমান নিয়ম আছে মই সেই নিয়মমতে কৰি পেলাই কি পালোঁ আনসাৰটো মেটচ নকৰিলে সেইকাৰণে অপশ্যনটো ৰং হ'ল আৰু গুৱাহাটী হাইকোৰ্টে অলপ পিছত নটিফিকেশ্যনটোত যিটো ৰিজাল্ট চিটত সেইটো কেঞ্চেলে দেখালে তথাপিতো মই দেখাই দিওঁ ইন কেছ ইন ফিউচাৰ যদি ধৰক আহে তেতিয়া আপোনালোকে পাৰিব এতিয়া ইয়াতে চাব ৱৰ্ডছবোৰ এলফাবেটিকেলি আমি এৰেঞ্জ কৰিবলৈ হ'লে সদায় এ বি চি ডিখনে আকৌ ইয়াত কাউণ্ট কৰিব লাগিব যে কোনটো লেটাৰ আগত আহে কোনটো লেটাৰ পিছত আহে ইয়াতে 5টা ৱৰ্ড দিয়া আছে 5টা ৱৰ্ডৰ ভিতৰত কোনকেইটা ফাৰ্ষ্ট 5টা ৱৰ্ডৰ ফাৰ্ষ্ট লেটাৰবোৰ কি হয় ইয়াতে আই আছে ইয়াতো আই আছে ইয়াতো আই আছে ইয়াতো আই তো এইটো সবতে আই আছে যেতিয়া আমি এটা কাউণ্ট নকৰোঁ ইয়াতো এম আছে আই এম ভি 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 এইকেইটা সবতে একেই আছে এতিয়া নেক্সট গীতা চাম নেক্সট 1 2 3 4th লেটাৰটোৰ পৰা প্ৰত্যেকটো ৱৰ্ডৰ 4th লেটাৰৰ পৰা আমি চাম কাৰণ আই এম ভি সবতে একেই আছে আমি নেক্সট যিকেইটা নিমিলে তাৰ পৰা আমি কাউণ্ট কৰিম আৰু যদি প্ৰথম লেটাৰবোৰে বেলেগ বেলেগ আছে প্ৰথম লেটাৰটোৰ পৰা আমি কাউণ্ট কৰিম ঠিক আছে যেহেতু ইয়াত বেলেগ বেলেগ আছে তো সেইকাৰণে আমি আই এম ভিটো বাদ দি বাকীকেইটা চাম আই এম ভি বাদ দি বাকীকেইটাত কি থাকিলে আই এম ভি প্ৰথমটো হৈছে যেনেকৈ ধৰক মই দি দিছোঁ এ বি চি ডি ই এফ জি এইচ আই জে কে এল এম এন অ' পি কিউ আৰ এছ টি ইউ ভি ডব্লিউ এক্স ৱাই জেড ঠিক আছে তো আই এম ভি বাদ দি পেলাই নেক্সট লেটাৰটো কি আহিব 1ত আছে ইনভেন্টৰী ই আছে তো ই পালোঁ ঠিক আছে নেক্সট আছে অ' নেক্সট ৱৰ্ডটোত পালোঁ আমি অ' নেক্সট আছে আই নেক্সট ৱৰ্ডটোত পালোঁ আমি আই নেক্সট আছে এটোতো আমি ফাৰ্ষ্টতে পালোঁ নেক্সট আছে ই নেক্সট পালোঁ আমি ই তাৰমানে এই গোটেইকেইটা 4টা ৱৰ্ডত কোন এ ক'ত পালোঁ এটো হৈছে প্ৰথমতে পালোঁ তো কোনটো ৱৰ্ডত আমি এ পালোঁ সেইটো 1 নম্বৰত আহিব সেই ৱৰ্ডটো 1 নম্বৰত আমি কাউণ্ট কৰিম তাৰমানে ইনভেৰিয়েবলত এটো আমি প্ৰথমতে পালোঁ তাৰমানে এইটো হ'ব কি হ'ব এইটো প্ৰথমতে আহিব যিহেতু আমাক অৰ্ডাৰত মিলাবলৈ কৈছে চিৰিয়েল আমি মিলাব লাগিব এ বি চি ডিখন যেনেকৈ আছে এইটো যিহেতু আগত ইনভেৰিয়েবলত আই এম ভিটোতো সবতে আছে কিন্তু ইয়াতে ইনভেৰিয়েবলৰ 4th লেটাৰকেইটা যেতিয়া আমি কাউণ্ট কৰিছোঁ তেতিয়া তাতে কি দেখিলোঁ যে এটো আমি সবতকৈ আগতে পালোঁ এলফাবেটিকেল অৰ্ডাৰ তো সেইকাৰণে এ কোনটো ৱৰ্ডত আছে ইনভেৰিয়েবল এতিয়া সেইকাৰণে আমি ইনভেৰিয়েবল ৱৰ্ডটো পালোঁ প্ৰথমতে 4 নম্বৰটো আমি আগতে লিখিলোঁ 4 বুলি লিখিলোঁ এইটো কাটি দিলোঁ আৰু এইটো আমি নেক্সট টাইম কাউণ্ট নকৰোঁ আৰু ঠিক আছে তাৰপৰা নেক্সট থাকিলে এই 4টা ৱৰ্ডৰ ভিতৰত আমি চাম কোনটো আগত আহিব কোনটো ৱৰ্ড আগত বহিব 4টা ৱৰ্ডৰ এতিয়াও চাম যে কোনকেইটা ৱৰ্ড সবতকৈ আগত আহিব কোনকেইটা লেটাৰ সবতকৈ আগত আছে যেনেকৈ আই এম ভিটোতো ইয়াতো থাকিলে তাৰপৰা নেক্সট থাকিলে ই অ' আই ই অ' আই ই তো ইয়াতে এটা বস্তু চাব ইয়াতো ই আছে ইয়াতো ই আছে হয়নে দুইটা ৱৰ্ডতে 1 নম্বৰটোতো ই আছে নেক্সটটোতো ই আছে তো ই যদি আছে তো ইয়াতেতো আমি শিকিব নোৱাৰোঁ ন কোনটো প্ৰথম বুলি আমি ক'ব নোৱাৰোঁ নেক্সট আমি চাম নেক্সট ৱৰ্ডটো কি আছে নেক্সট আছে এন আৰু এছ তেতিয়াহ'লে এনটো আগত আহে নে এছটো আগত আহে তো কি দেখিলোঁ এনটো আগত আহিছে আৰু এছটো পিছত আহিছে তো সেইকাৰণে এন আগত অহাটো ক'ত আছে ইনভেন্টৰী এই ৱৰ্ড এইটোত পালোঁ তাৰমানে এইটো আহিব সেকেন্ড পজিশন এইটো আমি 4 নেক্সট 2 পালোঁ ঠিক আছে সৰি 4 2 নহয় দেই এইটো 1 1 1 এইটোতো 1 হয় ন
এটা নিদিলেও হ'ব এই ৱৰ্ডটো কিহত পালোঁ আমি কে নম্বৰত আছিলে 1 নম্বৰত আছিলে 41 ঠিক আছে নেক্সট আছে এইটো বাদ দিলে দুটা আৰু নেক্সট তিনিটা থাকিলে তিনিটাৰ ভিতৰত এতিয়া আমি চাম আই এন ভিটোটো মিলিয়ে আছে তাৰপিছত চালোঁ আমি অ আই ই আকৌ অ আই ইত আকৌ চালোঁ আকৌ অ আই ইত কোনটো আগতে আহিলে অ আই ই তাহলে ইটো আগত আহিলে তো ই কোনটো ৱৰ্ডৰ ই আছিলে এইটো আই এন ভি ই নেক্সট আমি এইটো আমি সিলেক্ট কৰিম এইটো কে নম্বৰ আছিলে 415 5 নম্বৰ তাৰপিছত এতিয়া বাকি থাকিলে অকল দুটা এই দুটা আমি কম্পেয়াৰ কৰিম এই দুটাৰ ভিতৰত অ টো আগত পায় নে আই টো আগত পায় কোনটো আগত পালো আমি yes অ আৰু আই তো অ টো আমি আগত নাপালো পালো আগত আমি আই আই কোনটো ৱৰ্ডত আছিলে ইনভিজিবল তো 3 তাৰপৰা নেক্সট থাকিলে 41532 41532 কিন্তু আমাৰ ইয়াত অপচনত কি দিয়া থাকিলে তো এতিয়া আমাৰ অৰ্ডাৰটো কি হ'ব লাগে কাৰেক্ট অপচনটো আমাৰ হ'ব লাগিছিলে আমাৰ এতিয়া কাৰেক্ট অপচনটো হ'ব লাগিছিলে এইটো কাৰেক্ট অপচন হ'ব লাগিছিলে 41532 কিন্তু আমাৰ অপচন কিটা দিয়া আছে ইয়াতে 23415 এটোটো মেটচ কৰা নাই 42531 এটো মেটচ কৰা নাই 41523 এটো মেটচ কৰা নাই আৰু এটা আছে 4113 45132 তো এই চাৰিটা অপচনৰ ভিতৰত আমি পাব লাগিছিলে 41532 415 এই 232 এটো যদি 32 কৰি দিলে হয় অপচন সি টো কাৰেক্ট হ'ল কিন্তু ইয়াতো 3 টো পিছত দি 2 টো আগত কৰিলে 41523 তাৰ মানে কাৰেক্ট অপচনটো 41532 যত দিলে হয় অপচন এ বি সি ডি যিকোনো এটা হেতু কাৰেক্ট হ'ল কাৰেক্ট উত্তৰটো কিন্তু এতিয়া যেটো কোটো দিয়া নাই সেইকাৰণে আমাৰ কোনটো কাৰেক্ট হ'ব এটো একচুয়ালি নান অফ দিস হল দেন কিন্তু এটো সেইকাৰণে হাইকোৰ্টে কেনসেল কৰিছে কাৰণ এই কাৰেক্ট আনসাৰটো এটা লগতো মেটচ নকৰিলে বুজি পালে নে তো এলফাবেটিক্যাল অৰ্ডাৰ কেনেকৈ কৰে এই নিয়মখিনি আপোনালোকে ভালকৈ শিকি ল'ব মই জাষ্ট আজি যেহেতু এনালাইসিসে কৰিছো দেখাই দিছো আপোনালোকে ইয়াৰ পিছত প্ৰেক্টিস কৰিব ঠিক আছে একদম সাইলেন্ট হৈ চাই আছে যে বুজি পাইছে নে নাই বাৰু একদম ৰেসপন্ড নিদিয়ে ন অ 11টা বাজিব হ'ল একদম মই ফাস্ট কৰি দিওঁ আৰু 89 লাষ্ট সেকেন্ড ৰিজনিংৰ দিল্লী মই ডাইৰেক্ট হেৰি কৰি দিম আৰু দেই দেখাই দিম আৰু দিল্লীৰ কাৰণে এটা কোড দিছে দিল্লীৰ কোডটো হয় 73541 আৰু কলকাতাৰ কাৰণে এটা কোড দিছে CALCU কলকাতাৰ কাৰণে এটা কোড দিছে কলকাতাৰ 82 58966 তো এইটো কোৱেশ্চনটো মতে মই পাতি লৈছো কোড গিটা এতিয়া মই আনসাৰটো উলিয়াব লাগে কালিকুটৰ কোডটো কি হ'ব তো ইয়াত ষ্ট্ৰেট ফৰৱাৰ্ড ওলাই আছে আৰু সি আছে সিৰ কাৰণে 8 আছে 8 বহুৱাই দিলো এ আছে এ কাৰণে 2 আছে বহুৱাই দিলো এল আছে নে ইয়াত yes এল আছে এলৰ কাৰণে 5 আছে বহুৱাই দিলো আই আছে আই কাৰণে 1 আছে বহুৱাই দিলো সি আছে সিৰ কাৰণে 8 আছে ইউ আছে ইউ কাৰণে 9 আৰু টি আছে টি টু 6 হৈ গ'ল তো অপচন যদি ইয়াত কিন্তু যদি অপচন নিমিলে তেতিয়া কিন্তু আমি ডেটাৰ গেপিংছবোৰ আমি ক্যালকুলেট কৰিব লাগিব মই যে আগত এটা দেখাইছো তেনেকৈ কিন্তু ইয়াত আমি চাওঁ অপচনটো মেটচ কৰিছে না যদি মেটচ কৰিছে তো ইয়াত আমি ষ্টপ কৰি দিলে হ'ল এটা কালিকটৰ অপচনবোৰ কোনটো মিলিব 8251896 8251896 yes option B is the correct option বুজি পালে নে তো 89 টো হৈ গ'ল লাষ্ট এটা আছে 90 11টা বাজিব হ'ল আপোনালোকে ধৰিব পাৰিছেনে নাই প্লিজ কওকচোন হয়তো এদিনতে নোৱাৰিব পাৰে কাৰণ লিখি লওক
নেক্সট 90 নাম্বাৰ সিকুৱেন্স দিয়া আছে আৰু মিছিং নাম্বাৰটো উলিয়াব লাগে 39 নেক্সট মিছিং নাম্বাৰটো কিমান হ'ব নেক্সট দিয়া আছে 1/3 আৰু 1/9 তো অপচন কিটা দিয়া আছে 2 কোৱেশ্চন পেপাৰখন আছে যেহেতু পাতি ল'ব মানে বাকিখিনি অপচন বি 6 অপচন সি 1 এণ্ড অপচন ডি হয় 1/2 তো ইয়াতে কি হয় এই গোটেইকেইটা নাম্বাৰক যদি আমি 1 এ ডিভাইড কৰোঁ বা 1 এ যদি মাল্টিপ্লাই কৰোঁ তেতিয়া নাম্বাৰটো সেম থাকে মানে 3 into 1 1 9 into 1 9 বা ডিভাইড কৰিলে একে ওলাব 1/3 into 1 1/3 1/9 into 1 1/9 মানে ইয়াতে আৰু এটা থাকি গ'ল 1 into 1 1 তো এটা 3 9 1 এ যেহেতু মাল্টিপ্লাই কৰিলে নাম্বাৰকেইটা একে ওলাই তেতিয়া 1 1 যা ইয়াতে 1 এ হ'ব অপচন 1 তো নেক্সট থাকিলে অসমীয়াকেইটা আচ্ছা অসমীয়াকেইটা আৰু দেখিছে আৰু আপোনালোকে যাক বৰ্ণনা কৰিব নোৱাৰি কি আৰু এইটো 91 যেটো বৰ্ণনা কৰিব নোৱাৰি যাক বৰ্ণনা কৰিব নোৱাৰি এইটো কি বুলি কয় অবৰ্ণনীয় এইবোৰ একেবাৰে ইজি আহিছে অবৰ্ণনীয় যেটো মানে এক্সপ্লেইন কৰিব নোৱাৰি আৰু যি আনৰ মুখলৈ চাই থাকে আনৰ মুখলৈ মানে কি আনে দিব খাম এনেকৈ যি ৰৈ থাকে যি আনৰ মুখলৈ চাই থাকে পৰামুখা পেশী পেশী 93 সমাৰ্থক শব্দ জমৰ আগতেল খোৱা মানে খুব দুষ্ট দেই অতিপাত দুষ্ট মানে আমি যে কওঁ ন গাঁৱত কিছুমান ল'ৰা বহুত বেছি উৎপতীয়া থাকে ন জমৰ আগতেল খোৱা এইবোৰ এটা শব্দত প্ৰকাশ কৰা বা এটা শব্দত প্ৰকাশ কৰা বুলি নহয় আৰু আমি এইটো কমন চেন্স আৰু জমৰ আগতেল খোৱা মানে খুব দুষ্ট উৎপতীয়া যেটো হয় তো হেতুক আমি কওঁ জমৰ আগতেল খোৱা মানে যি অতি দুষ্ট মানে যি কাউলৈও ভয় নকৰে কৰিম বুলি ক'লে কৰিব কিবা এটা যাম বুলি ক'লে ক'বালে যাব এনেকুৱা মানে অতি দুষ্টটো কয় জমৰ আগতেল খোৱা তাৰ পিছত নেক্সট হৈছে চিকটি লাও বুঢ়া কৰা অসতৰ্ক ভাৱেৰে কথা কৈ হতু সজাগ কৰা চিকটি আখৰ একদম বেয়া হৈছে মান্য কৰিব লাও টাইম যথেষ্ট হৈছে মানে স্পীড কৰি দিছো লাও বুঢ়া কৰা ইয়াৰ অৰ্থটো হৈছে অসতৰ্কভাৱে কথা কৈ শত্ৰুক সজাগ কৰা 95 ডিফেমেশন মানে কি আৰু মানহানি ফেম মানে সন্মান ডিফেম মানে সন্মান নাশ কৰা মানহানি কৰা ডিফেমেশন মানে মানহানি সৰি দে হানিটো খৰচৰি কাৰ হয় মানহানি তাৰপিছত এটৰ্নি জেনেৰেল 96 এটৰ্নি জেনেৰেল হলে মানে এটৰ্নি জেনেৰেল মানে এডভোকেট জেনেৰেল হলে মহাধিবক্তা এটৰ্নি আমাৰ থাকে না এডভোকেট জেনেৰেল অসমীয়াটো হয় মহাধিবক্তা ইয়াতে মহাধিবক্তাও আছে কিন্তু এইটো নহয় এটৰ্নি জেনেৰেল মানে মহা ন্যায়বাদী এটৰ্নি জেনেৰেল থাকিব সুপ্ৰিম কোৰ্টত আৰু এডভোকেট জেনেৰেল আমাৰ প্ৰত্যেকখন হাইকোৰ্টতে থাকিব 96 97 বাক্য কথা মানে মই যে এতিয়া কথা কৈ আছো বচন যিবোৰ মই বাক্য কৈ আছো এইবোৰ কথা হয় কিন্তু উপত ছন্দবিন্দুটো নাথাকে উপত ছন্দবিন্দু থাকিলে মানে এইটো হ'ব ফটা কানিৰে তৈয়াৰ কৰা নিহালি
ফটা কানিৰে তৈয়াৰ কৰা এই ধৰক গাঁৱত ধৰক এতিয়া কিছুমান মানুহৰ অৱস্থা ভাল নহয় ন তো তেওঁলোকে কি কৰে ঠাণ্ডা দিনত ল'বৰ কাৰণে ফটা কথাবোৰ মানে চিলাই তেওঁলোকে কথা বনাই লয় ফটা কাপোৰবোৰ তো তেনেকুৱা ফটা কানি তৈয়াৰ কৰা নিহালি ডাঠ হয় গধুৰ হয় কাপোৰ জাপি জাপি এখন নিহালি তৈয়াৰ কৰে সেইখনক কোৱা হয় কথা ওপৰত চন্দ্ৰবিন্দু থাকিব আৰু চন্দ্ৰবিন্দু নথকাকৈ যদি এনে কথা আমি যে কওঁ কথা কওঁ এইটো হয় মানে বচন মানে ধৰক মই কিবা এটা বাক্য কৈ আছোঁ বাক্য সেইটো এইবোৰ সমাৰ্থক শব্দৰ পৰা আহিছে তাৰপিছত আছে চাউনি 97 98 চাউনি মানে ইয়াতে হৈছে সৈন্য থকাৰ ঠাই সৈন্য থকা ঠাই য'ত সৈন্য চলজাৰবোৰ য'ত একেটা জেগাতে লগ লাগি থাকে সেই জেগাটো মানে য'ত কেম্প কৰি পেলাই থাকে এতিয়া ধৰক ডিফেন্সত কাম কৰা আমাৰ যিসকল ডিফেন্স পাৰ্চনেল তেওঁলোকেতো বাহিৰত যেতিয়া তেওঁলোকে ডিউটি পাৰফৰ্ম কৰে তেওঁলোকেতো বহুত গোটেই ঘূৰি ফুৰে ন যিকোনো জেগাত তেওঁলোকে চাউনি পাতি পেলাই থাকে মানে একেলগতে কেম্প কৰি থাকে তেওঁলোক থকা সেই জেগাটোকো এৰিয়াটোক কোৱা হয় চাউনি বেলেগ অৰ্থও আছে কিন্তু নট দীঘলীয়া নি হ'লে মানে সৈন্য থকা ঠাই চাউনি আৰু লাষ্ট হৈছে যিকোনো শব্দ অনুকৰণ কৰি যিবিলাক শব্দ কৰা হয় সেইবোৰক কোৱা হয় অনুকাৰ শব্দ আৰু 99টো হৈছে অনুকাৰ শব্দ মই অকণ আনচাৰটো লিখি দিছোঁ যেনেকৈ ইয়াতে কি কৈছে যিকোনো শব্দ অনুকৰণ কৰি যিবিলাক শব্দ যেনেকৈ ধৰক যেনেকৈ ধৰক কেৰ কেৰ মেৰ মেৰ এনেকুৱাকৈ ধৰক কেৰ কেৰ মেৰ মেৰ এনেকুৱা টাইপত কিছু আমি কওঁ ন তো এইবোৰ কোৱা হয় এনেকুৱাবোৰ অনুকাৰ শব্দ বুলি কোৱা হয় এইটো মেৰটো ফ'ল' কৰি অকল মেৰ বুলি ক'লে মিনিংটো বেলেগ হ'ব কিন্তু মেৰ বুলি ক'লে মিনিংটো বেলেগ মেৰ একেলগত আমি যে একেলগতে আহিব তো সেইটোকে প্ৰথম শব্দটো ফ'ল' কৰি পেলাই নেক্সট শব্দটো ভাত তাত তেনেকুৱা অনুৰূপ তাৰপৰা আছে জামিনী আৰু 100 লাষ্ট ওৱান জামিনী মানে কি আৰু জামিনী মানে ৰাতি বা নিশা অপশ্যন বি ৰাতি ক'ব পাৰোঁ ৰাত্ৰি ক'ব পাৰোঁ নৈশ ক'ব পাৰোঁ এইবোৰ আমি সমাৰ্থক শব্দ বহুত শিকি থ'ব লাগে যিকোনো আহিব তো আছামিজ গ্ৰামাৰ পাৰ্টছৰ পৰা এইবোৰ আহিছে আৰু ইংলিছৰখিনিও তেনেকুৱাকৈ গ্ৰামাৰ আহিছে প্লাছ তেনেকুৱা এক্সট্ৰা চিননিম এণ্টনিমছ আহিছে তাৰপিছত আকৌ ৰিজনিঙৰটো চবেই আহিছে নাম্বাৰ চিৰিজ আহিছে কডিং ডিকডিং আহিলে চবেই আহিছে আমি যিখিনি শিকাইছিলোঁ গোটেইখিনি আহি গৈছে নিশোৱা একো অহা নাই তো ক্লাছত আমি যথেষ্ট শিকাওঁ ইয়াত বাৰু মই আজি অকল এটা এক্সাম্পল দিলোঁ ক্লাছত আমি গোটেইখিনি শিকাব লগা হয় কাৰণ অকল এটা এক্সাম্পল দি পেলাই মনত ৰখাটো পচিবল নহয় যেনেকৈ জিকে কিছুমান ইণ্টাৰনেশ্যনেলৰ আহিছে আৰু আছে সেইকাৰণে আজি আমি এইখিনি দেখাই দিছোঁ ধৰক মানে কাট অফ মাৰ্কটো 60 থাকে এইটো নিয়মৰ কথা 60 আৰু কাট অফ 60 আৰু কাট অফ 60 হ'ব আৰু 60 কাট অফ হিচাপে নাথাকে আৰু 5 মাৰ্ক হিচাপে থাকিব 5 মাৰ্ক গৰম উঠি গ'লগৈ টাইমো যথেষ্ট হ'ল 5 মাৰ্ক থাকিব কাট অফ মাৰ্ক নাথাকেতো এপিএছচি নিচিনা নহয় যে কাট অফ মাৰ্ক একদম 60 চবে পাবই লাগিব 60 পাবই লাগিব যোনে 60 পাব সি ৰখিব আৰু যোনে 60 বিলো হ'ব সি আউট কাট অফ নাই দেই ইয়াত মানে 5 মাৰ্ক থাকিব চবতে আমাৰ প্ৰিলিমছ মেইনছ ভাইভা চবতে আমাৰ 5 মাৰ্ক থাকিব 5 মাৰ্ক 60 এতিয়া আমি দুদিনীয়া কাৰ্যসূচীৰে আমি যিটো ছেশ্যন আমি আৰম্ভ কৰিছিলোঁ সেই ছেশ্যন আজি যৌৱনিকা পৰিছে এতিয়া এই মুহূৰ্তত আমি যথেষ্ট কষ্ট কৰিলোঁ আপোনালোকৰ কাৰণে আপোনালোকে এক্সাম দিবৰ কাৰণে যিমানখিনি কষ্ট কৰিলে ফ্ৰেংকলি স্পিকিং এক্সাম দিবৰ কাৰণে আপোনালোকে যিমান কষ্ট কৰিলে আপোনালোকক হেল্প কৰিবলৈ যাওঁতে আমি বেছি কষ্ট কৰিব লগা হ'ল এক্সামৰ 3-4 দিনৰ আগত আপোনালোকৰ কাৰণে মক টেষ্ট পাতিলোঁ মক টেষ্টৰ নামত আমি ক'ৰবাত ফুৰিবলৈ যোৱাও বাদ দি দিলোঁ মানে 5-6 দিন একেৰাহে আকৌ এক্সামৰ পিছত ছানডেৰ পৰা আমি বিজি হৈ আছোঁ ছানডে মানডে আজি ৱেডনেছডে অলপ পিছতে আকৌ টিউজডে আজি অলপ পিছতে ৱেডনেছডে হ'ব তো আমি নন ষ্টপ 1 উইক more than one week
more than 1 week আমি কেৱল কেণ্ডিডেটৰ লগত আমি ব্যস্ত হৈ আছোঁ আপোনালোকে ভাবক আমি কিমান কনচাৰ্ন হৈ আছোঁ কিমান ইনভলভ হৈ আছোঁ তো সো সেইকাৰণে আপোনালোকে কষ্ট কৰিব আমি যেনেকৈ কষ্ট কৰিছোঁ আমিও এক্সপেৰিয়েন্স হয় নিজে সেইকাৰণে আপোনালোককো এইখিনি কথা আমি এডভাইচ কৰিছোঁ যে আপোনালোকে যিহেতু এক্সপেৰিয়েন্স হয় তো ইমান কম কনফিডেন্সত মানে সৌভাগ্য এইটোৱেই যে এইবাৰ কুৱেশ্যনখন বহুত বেছি ইজি হয় মানে ইমানেই ইজি তাৰমানে বিশেষ একো চিন্তা কৰিবলগীয়া একো হোৱাই নাই কনফিউজিং কুৱেশ্যন খুব বেছি দুটা তিনিটামান কনফিউজিং কুৱেশ্যন পাইছোঁ যেনেকৈ লৰ্ড উইলিয়াম বেণ্টিকটো লৈ এইটো কুৱেশ্যন নম্বৰ 7টো লৈ অকণমান কনফিউজ হৈছে আপোনালোকে সেইটো বা কনফিউজন হয় তো বাকী দুটাটো ভুল বুলি কৈয়ে দিলে আৰু ভুল দুটাকটো দিম বুলি কৈছে মাৰ্কছ দিম বুলি কৈছে ইয়াত যিকেইটা ভুল কুৱেশ্যনকেইটাৰ কাৰণে মাৰ্কছ দিম বুলি ক'লে ইয়াত লিখি দিছে এইটো যে 1 mark each will be awarded to all the candidates against the cancelled question number 29 and 88 আৰু এটা কথা question number 45 question number 45 and 48 এই দুটা কুৱেশ্যন কিন্তু ভুল হৈ আছে এইকেইটা আপোনালোকে পাৰিলে ক্লেইম কৰিব আৰু ক্লেইম কৰিবৰ কাৰণে আপোনালোকক ডেট দিয়া হৈছে লাষ্ট ডেট 18 সেইটো আপোনালোকে চাই ল'ব আপোনালোকে ক্লেইম কৰিব পাৰিব কুৱেশ্যন নম্বৰ 45 আৰু 48 এই দুটা কিন্তু আমি একদম পুৰা ষ্টাডি কৰিহে আমি দিছোঁ আমাৰ হাতত তথ্য আছে মই দি দিছোঁ আপোনালোকৰ যিটো এক্সপ্লেনেশ্যন যিটো মেনুস্ক্ৰিপ্ট আপোনালোকক দিছোঁ মই PDF কৰি কিনে পঠাইছোঁ আপোনালোকে চাই লওক তাত গোটেইখিনি বস্তু মই তাত পঠাই দিছোঁ আৰু এনেইতো আমি জানোৱেই এইখিনি কথা একো নতুন নজনা কথা নহয় ইমান ডাঙৰ কিবা প্ৰব্লেম নহয় যে এইটো আমি নাজানিম ইমান সৰু কথা তাক কেনেকৈ এইটো সেকশ্যন 102 আৰু 105 এই দুটাৰ মাজত ডিফাৰেঞ্চ আমি জানো অনাৰ্ছ অফ প্ৰুফ এণ্ড বাৰ্ডেন অফ প্ৰুফ তো এইখিনি চাই ল'ব আৰু 48টোতো একদম জিন্দা হৈ আছে 42 to 45টো অকণমান কনফিউজিং হ'লেও 48টোতো কোনো কনফিউজন নাই গতিকে 48টো ডাইৰেক্ট এ বুলি কৈছে এইটো ভুল হৈছে 48টো এ নহয় এইটো ডি হ'ব লাগে কি নম্বৰলৈ চাব দেই তো বাকীটো তেনেকুৱা একো নাই চব ষ্ট্ৰেট ফৰৱাৰ্ড কুৱেশ্যন বেলেগ একো প্ৰব্লেম নাই আপোনালোকৰ ইংলিছো এইবাৰ ইমান ধুনীয়া ইংলিছ দিছে তাৰমানে যিটো ইচ্ছা কৰিলে কৰিব পাৰি আগতো বম টাইট মানে ইংলিছ দিয়ে এনেকুৱা কিছুমান ৱৰ্ড দিয়ে যিটো ৱৰ্ড মানে জীৱনত শুনি নোপোৱা কিছুমান ৱৰ্ড হা মানে চিননিমছ এণ্টনিমছ মানে এনেকুৱা কিছুমান ৱৰ্ড আমাক দিয়া হয় যিবিলাক কোনোদিন শুনি নোপোৱা ৱৰ্ড তো এইবাৰতো তেনেকুৱা প্ৰব্লেমেই নাই এইবিলাকতো গ্ৰুপ ভাৱ দিয়া আছে যিটো পঢ়িলে চেণ্টেন্সটো বুজিয়ে পায় ইমান ইজি কিয় কৰিলে মই বুজি নাপালোঁ আৰু এনেকুৱা ইজি কৰিছে তাকো মানে কাট অফ হোৱা নাই কাৰোবাৰ কাট অফৰ কাৰণে ইমান টেনশ্যন লৈ আছে মই বুজি পোৱা নাই কথাটো হোৱাট ইজ গয়িং অন আচলতে প্ৰিপেৰেশ্যনটো বহুত কম হৈছে আৰু এটা কথা লাষ্টত সৰু শেষত মই আপোনালোকক এটা কথা কওঁ দেই আমাৰ যিসকল ষ্টুডেণ্ট আছে তেওঁলোকেতো গম পায় এইখিনি কথা আমি তেওঁলোকক এনি টাইম এইখিনি কথা সোঁৱৰাই থাকোঁ আৰু বাকী যিসকল আছে বা যিসকল মোক এই পেজটো ফলোৱাৰ্ছ হয় তো তেখেতলোকক মই কাইণ্ডলি এটা কথা অনুৰোধ কৰিম যে আপোনালোকে যদি নেক্সট এইবাৰ যি হ'ল আৰু নেক্সট যিটো এটেম্প আপোনালোকে কৰিম বুলি ভাবিছে তো আপোনালোকে এতিয়াৰ পৰা আজিৰ পৰা আপোনালোকে আজিতো যিহেতু গুৱাহাটী হাইকোৰ্টৰ আনচাৰ কিটো দিয়ে দিলে আপোনালোকে গমেই পালে আপোনালোকে স্ক'ৰ কিমান কৰিছে কিমান কৰা নাই বা ইচ্ছা কৰিলে আপোনালোকে এক্সাম যিটো ডেট হয় এক্সাম ডেটৰ কাৰণে আপোনালোকে ৱেইট কৰিব পাৰে এই ৰিজাল্টৰ ডেটলৈকে ৱেইট কৰিব পাৰে বা যদি দেখিছে যে ৰিজাল্টত আপোনালোকৰ ইমান আপোনালোকে হেৰি নহ'ল আপোনালোকৰ এক্সপেক্টেড আপোনালোকৰ ৰিজাল্ট আপুনি নাপালে মানে ক্ৰেক কৰিব নোৱাৰিলে তেতিয়াহ'লে আপোনালোকে নেক্সট এক্সামৰ কাৰণে এতিয়াৰ পৰা আপোনালোকে ষ্টাৰ্ট কৰক প্ৰিলিমছ মেইনছ ভাইভা তিনিটা ষ্টেজৰ কাৰণে একেলগে আপোনালোকে প্ৰিপেৰেশ্যন কৰিব কেতিয়াও এই ভুলটো নকৰিব কেৱল প্ৰিলিমছৰ কাৰণে পঢ়ি এতিয়া আপোনালোকে কি ভাবি আছে যে মেইনছ কেতিয়া পাতিব মিল্টন হনিকৈ মেইনছটো কিমান দেৰি খুব বেছি আপোনালোকৰ হাতত মানে তোমালোকৰ হাতত 45 ডেজ খুব বেছিহে 45 ডেজ আছে আজি ডেটৰ পৰা 45 ডেজ খুব বেছি যদি ক'ভিডৰ তেনেকুৱা কোনো প্ৰব্লেম নহয় ক'ভিডৰ যদি তেনেকুৱা কোনো প্ৰব্লেম নহয় সব যদি চিটুৱেশ্যন ঠিকে থাকে তো উইদিন 45 ডেজ ইউ উইল হেভ ইয়ৰ মেইনছ এক্সামিনেশ্যন উইদিন 45 ডেজ একদম হিচাপ কৰি থওক যদি তেনেকুৱা কোনো প্ৰব্লেম নাহে যদি কিবা ক'ভিডৰ কিবা প্ৰব্লেম আহি গ'ল কিবা লকডাউন পৰি গ'ল কিবা তেতিয়া কথাটো মই নকওঁ আৰু তেতিয়াতো ক'বই নালাগে যদি আমাৰ গেট 1 তেনেকুৱা হৈ গ'ল বুজিলে কথাটো তেনেকুৱা আৰু আপোনালোকে কেতিয়াও হেল্পফুল কেতিয়াও নকৰিব তাৰমানে যে প্ৰিলিমছ মেইনছ ভাইভা একেলগে পঢ়ক তেতিয়া যেনেকৈ এটা প্ৰিলিমছটো দি গ'ল এতিয়া ছানডে দিলে 13 তাৰিখে দিলে তো এতিয়া যিসকলে কনফিডেঞ্চ আছে যাৰ যোনে মানে পাছ কৰিম বুলি জানে তেওঁলোকে পঢ়িয়ে আছে আৰু ধৰক একেলগে পঢ়িলে প্ৰিলিমছ মেইনছ হৈয়ে যায়
এক্সট্ৰাকে আকৌ এতিয়া আপোনালোকে জিকে এক্সট্ৰাকৈ চাওক আকৌ মানে ইংলিছ চাওক বেলেগ কেতিয়া চাই এই 45 ডেজত কিমান পঢ়িব আপুনি পচিবল নহয় এইবিলাক এইকাৰণে লটো একেলগে শিকি ল'ব লাগে পাতিম মেইনছৰ আমি মক টেষ্ট পাতিম ক্ৰেছ কোৰ্চ দিম সেইটো আমি কাইলৈ পৰা আমি এই কৰিম দেই কাইলৈ পৰা আমি নটিফিকেশ্যন দিম আমি সকলোকে কথাটো জনাই দিছোঁ আমি নটিফিকেশ্যন কাইলৈ দিম যে আমি মেইনছৰ মক টেষ্ট এণ্ড মেইনছৰ মক টেষ্ট থাকিব আমাৰ মক টেষ্ট থাকিব একদম অল আছাম বেচিছত আমি মক টেষ্ট পাতিম প্লাছ আমি ক্ৰেছ কোৰ্চ থাকিব আমাৰ ফালৰ পৰা আৰু আমি নোটছ যিবিলাক আনচাৰ ৰাইটিং যিবিলাক নোটছ সেই নোটছ আমি প্ৰভাইড কৰিম যিসকলে ইণ্টাৰেষ্টেড তেওঁলোকে আমাক যোগাযোগ কৰিব পাৰে আমি ডেছক্ৰিপশ্যনত আমাৰ নাম্বাৰ দিয়া হৈছে আমাৰ নাম্বাৰত যোগাযোগ কৰিব পাৰে যিসকলক লাগে নোটছ লাগে মেইনছৰ যিবিলাক আনচাৰ ৰাইটিং যিবিলাক হয় মেইনছ মানে যিবিলাক 8খন ল পেপাৰ যিবিলাক আনচাৰ ৰাইটিং হয় কুৱেশ্যন কেনেকৈ আনচাৰ লিখিব লাগে তো আনচাৰ ৰাইটিং আমাৰ নোটছ আছে আমাৰ হাতত প্ৰিভিয়াছ কুৱেশ্যন ছল্ভ নোটছ আছে আকৌ আমাৰ ফালৰ পৰা আমি নিজে প্ৰবেবল কুৱেশ্যনৰ নোটছ আছে আপোনালোকে মডেল নোটছ আপোনালোকে লৈ যাব পাৰে সেইখিনি কাৰণে আমাৰ লগত যোগাযোগ কৰিব পাৰে আৰু আমি মেইনছৰ কাৰণে আমি কোচিং ষ্টাৰ্ট কৰিম মানে ক্ৰেছ কোৰ্চ ষ্টাৰ্ট কৰিম সেইখিনি কাৰণে আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব পাৰে বাকী মক টেষ্টটো থাকিবই মক টেষ্টটো আপোনালোকে ক্ৰেছ কোৰ্চ যি লৈছে তেওঁ দিব পাৰিব যি লোৱা নাই তেওঁ দিব পাৰিব খালি কিবা এটা এক্সপেঞ্চেছ থাকিব চাগে মষ্ট প্ৰবলি এইটো এডমিটে জনাব আপোনালোকক সেইখিনি কাৰণে আপোনালোকে ৱেইট কৰিব ঠিক আছে আৰু এতিয়াৰ পৰা আপোনালোকক মই এটা ৱাৰ্ণিং দিছোঁ ৱাৰ্ণিং নহয় আপোনালোকক এটা ৰিকুৱেষ্ট কৰিছোঁ প্লাছ এডভাইচ বুলি আপোনালোকে ধৰক যে আপোনালোকে প্ৰিপেৰেশ্যনবিলাক অকল প্ৰিলিমছৰ কাৰণে নকৰিব দেই আপোনালোকে প্ৰিলিমছ মেইনছ চবৰ কাৰণে কৰক এতিয়া আপোনালোকে অকল প্ৰিলিমছৰ কাৰণে কৰি কি কৰিছে যে অকল এইবিলাক পঢ়ি থাকে কি কয় বিআৰএক্সবিলাক পঢ়ি বিআৰএক্স এতিয়া বহুত কুৱেশ্যন মই দেখিছোঁ যে ভিতৰৰ পৰা কিছুমান বস্তু টানি আনিব লগা হৈছে ভিতৰৰ পৰা কিছুমান বস্তু টানি আনিব লগা হৈছে মই এতিয়া এক্সপ্লেনেশ্যনটো যিটো মই দিছোঁ ইয়াতেতো মই গোটেই বস্তুবিলাক মই দেখাই দিছোঁ ইয়াতে মই এইখিনি প্ৰব্লেম ছল্ভ কৰিবলৈ যাওঁতে আমি নিজে বুজি পালোৱেই ইয়াতকৈ এক্সপিৰিয়েঞ্চ আৰু আমাক নালাগে RN এছ'চিয়েটৰ যিটো এক্সপিৰিয়েঞ্চ হৈছে এই গোটেই বস্তুটো আমি অট'পচি কৰিবলৈ যাওঁতে যিখিনি আমাৰ এক্সপিৰিয়েঞ্চ হৈছে ইয়াৰ পৰা আমি বুজি পালোঁ আমিতো কৰিয়ে আছোঁ আমি ষ্টুডেণ্টৰ লগতো আমি একদম 24 আৱাৰ্ছ লাগি থকা নিচিনাই হয় ডেইলি আমি ষ্টুডেণ্টৰ লগতে ইনভল্ভ হৈ থাকোঁ ষ্টুডেণ্টৰ লগতে আমি কনচাৰ্ণ হৈ থাকোঁ ষ্টুডেণ্টৰ পৰা আমি বেলেগ কথা খুব কম চিন্তা কৰোঁ কৰি আমি গম পালোঁ আমাৰ যি এক্সপিৰিয়েঞ্চ হ'ল আজি ইমান বছৰ আমি গম পালোঁ যে কোনটো কৰিলে কি হয় বা কোনটো কি কাৰণে কৰিব লাগে এতিয়া এনেকুৱা কিছুমান ষ্টুডেণ্ট আছে গোটেই বছৰ প্ৰিলিমছৰ কাৰণে পঢ়িলে তেওঁৰ মতে অকল এটাই ধান্দা প্ৰিলিমছ পৰীক্ষা পাতিব কেতিয়া মেইনছৰ কাৰণে মেইনছ পাতিব কেতিয়া প্ৰিলিমছ পাতিব কেতিয়া অকল সেইটোৱে ধান্দা আমাৰ এইবোৰ ধান্দা কৰি লাভ নাই যেতিয়া পৰীক্ষা পাতি থাকিব প্ৰিপেৰেশ্যন চলাই থাকক টেনশ্যন নাই পৰীক্ষা এমাহ পিছত পাতিলেও পাতিব এবছৰ পিছত পাতিলেও পাতিব টেনশ্যন নাই প্ৰিপেৰেশ্যন চলাই থাকক যাতে পৰীক্ষা দিলে পাছ কৰি ওলাই যায় সেইটোৱে কথা আৰু ভাইভাৰ কাৰণে আপোনালোকে ৰেডি এতিয়াই ভাইভাৰ কাৰণে ৰেডি হওক মেইনছ দিয়াৰ লগে লগে ভাইভাৰ কাৰণে ৰেডি হওক এইবাৰ ৰেডি হোৱাটোৱে কি হ'ব এইবাৰ কাম নাহিলে নেক্সট বাৰ কাম আহিব বুজি পালে কথাটো আপোনালোকে এতিয়া অকল এটাই কথা যে প্ৰিলিমছ পালেহে মেইনছটো কৰিব নহ'লে নকৰে তাৰমানে তেতিয়াহ'লে অহা বছৰৰ কাৰণে একেটাই হ'বগৈ ঠিকে আছে মিল্টন বেষ্ট অফ লাক দেই যিমান পাৰোঁ সহায় কৰিম টেনশ্যন ল'ব নালাগে বাৰু আছোঁ মই তোমাৰ বৰ ককাই নহয় জানো আছোঁ লগত দেই টেনশ্যন ল'ব নালাগে আমি আছোঁ যিমানখিনি পাৰোঁ হেল্প কৰিম মানে ওলাই যোৱাচোন চাওঁ তোমালোককতো কিবা এটা কৰাটো সদায় আশা কৰোঁৱেই ঠিক আছে এতিয়া ক্লাছটো কেনেকুৱা পালে একো নক'লেইচোন আপোনালোকে ছেশ্যনটো কেনেকুৱা পালে একো নক'লে আপোনালোকে ইমান কষ্ট কৰিলে আপোনালোকে আমাক এটা গ্ৰেটিটিউড আপোনালোকে নিদিয়ে এটা কাম কৰা যদি কাৰোবাৰ গ্ৰেটিটিউড দিবলৈ মন আছে তেতিয়াহ'লে আমাৰ যিটো একাউণ্ট মানে একাউণ্টৰ টাইমলাইনত দিলে হ'ব টাইমলাইনত দিলেও হ'ব আপোনালোকে টাইমলাইনত দিলেও হ'ব আপোনালোকে হা কিবা এটা ইমান কষ্ট কৰিলে আপোনালোকৰ কাৰণে আমাৰনো কি লাভ একোতো লাভ নাই ন তথাপিও আপোনালোকক হওকচোন কিবা এটা আপোনালোকৰ কনফিউজনবিলাক দূৰ হওক আপোনালোকৰ মনত থকা খুৰধনিবিলাক দূৰ হওক কোনোবা এজনে ভাবিছে আপোনালোকৰ কথা নাই ভবা নহয় ঠিক আছে ধন্যবাদ বাকীখিনি আমি নটিফিকেশ্যনত আমি জনাম আমি কি কৰিম নেক্সট ষ্টেপ আমাৰ কি হ'ব ঠিক আছে আজিলৈ এৰিছোঁ আমি ধন্যবাদ জয় হিন্দ